Question number 61, Sirobidam Najari. অধ্যক্ষ ডাঙৰীয়া উত্তৰ সদনৰ মজিয়া আছে। Supplementary. অধ্যক্ষ মহোদয়, মোৰ সমষ্টিৰ চেপাংগুৰিৰ যিটো এটা মডেল হস্পিটাল ইতিমধ্যে মুকলি কৰা হ'ল। যোৱা 2019 চনৰ 11 অক্টোবৰৰ আমাৰ নৱেম্বৰ মাহৰ 25 তাৰিখে ইনাগুৰেশ্যন কৰা হৈছিলে 2019 তেতিয়াৰ পৰাই তাতে এজন মাত্ৰ ডক্টৰক লৈ পেলাই এই হস্পিটালখন চলাই থাকিব লগা হ'ল। এতিয়া আমাৰ মন্ত্ৰী মহোদয়ৰ উত্তৰত মই পালোঁ টোটেল এই হস্পিটালখনৰ কাৰণে 9জন ডক্টৰ ইতিমধ্যে পোষ্ট চেংচন কৰা হ'ল, কিন্তু এতিয়ালৈকে কোনো এটা মানে এজন সুপাৰিনটেণ্ডেণ্ট ডক্টৰ যিজন আছে তাৰ বাহিৰে 8জন যে চেংচন পোষ্টৰ ডক্টৰ আছে এইবিলাক আজিলৈকে এপইণ্টমেণ্ট দিয়া হোৱা নাই। অকলে মডেল হস্পিটাল এখন চলাই থাকিব লগা হোৱাটো এজন ডক্টৰৰ কাৰণে কেতিয়াও সম্ভৱ নহয়। আৰু তাতে যিটো দিয়া উত্তৰত 6জন আমাৰ GNM তাতে এপইণ্টমেণ্ট দিয়া হৈছে বুলি কৈছে, কিন্তু ইন পজিশ্যন একচুৱেলি এই মুহূৰ্তলৈকে মাত্ৰ 3জনী মানে GNM আছে, আৰু 3জনীও আমাৰ কোকৰাঝাৰ চিভিল হস্পিটালত 2জন এটাচ দিয়া আছে, আৰু এজনী হায়াৰ ট্ৰেইনিঙৰ কাৰণে পঠিয়াই দিয়া হ'ল। তাৰ পাছত আমাৰ এছিষ্টেণ্ট মেট্ৰনৰ কাৰণে অলৰেডি দিয়া হৈছে বুলি কৈছে এজন, সেইজনকো কোকৰাঝাৰ চিভিল হস্পিটালত এটাচ কৰি দিয়া হ'ল। তাতে অকল এজনে ডক্টৰ এজনে মাত্ৰ এই মডেল হস্পিটালখন চলাই থাকিব লগা হোৱাটো আমাৰ ৰাজ্যৰ কাৰণে অতিকৈ মানে দুখৰ বিষয় হৈছে। মডেল হস্পিটাল চেৰপাংগুৰি নেশ্যনেল হাইৱে পৰা আমাৰ ভূটান বৰ্ডাৰলৈকে যিটো হাবি জংঘলৰ কাষে কাষে থকা যিবিলাক গৰীব দুখীয়াসকল ৰাইজ আছে, যিবিলাকে বেমাৰ আজাৰ হ'লে গোসাইগাঁৱতো যাব নোৱাৰে, কোকৰাঝাৰ চিভিল হস্পিটাললৈকেও আহিব নোৱাৰে, বঙাইগাঁও গুৱাহাটীৰ কথাটো বাদি দিয়ক, তেখেতসকলে চেৰপাংগুৰি মডেল হস্পিটালখনত চিকিৎসা ল'বৰ কাৰণে যথেষ্ট এইখিনি সুবিধাটো বুজিয়ে তাতে হস্পিটালখন নিৰ্মাণ কৰি উলিওৱা হৈছিলে। কিন্তু আজিলৈকে সেই পোষ্টবিলাক আজি 9টা পোষ্ট চেংচন যদিও আছে, 9টাৰ পৰা 8টা এতিয়া ভেকেণ্ট, অনলি 1 পোষ্ট ইজ ফিল আপ এণ্ড হি ইজ ৰানিং দ্য মডেল হস্পিটাল নাও ইন এ পেথেটিক কণ্ডিশ্যন। গতিকে মই মন্ত্ৰী মহোদয়ক আজি অনুৰোধ কৰিব খুজিছোঁ যে তেখেতৰ উত্তৰত দিয়া আছে যে মানে ইতিমধ্যে এডভাৰটাইজমেণ্ট দিয়া হ'ল, সোনকালে ফিল আপ কৰিবৰ কাৰণে ব্যৱস্থা কৰা হ'ব, যে এডভাৰটাইজৰ পাছত যেতিয়া ফিল আপ কৰিবৰ কাৰণে প্ৰক্ৰিয়া আৰম্ভ কৰিব তেতিয়া 8জনৰ ভিতৰত যিটো এতিয়া 9জনৰ ভিতৰত এটাই মাত্ৰ ফিল আপ কৰা হ'ল, 8জনটো একেলগে সেই হস্পিটালখনত ফিল আপ কৰিবৰ কাৰণে এখন দিয়াৰ ব্যৱস্থা কৰিব নেকি? অধ্যক্ষ ডাঙৰীয়া, সন্মানীয় সদস্যগৰাকীয়ে কোৱা কথাটোৰ গুৰুত্ব আছে। মই তেখেতক আশ্বস্ত কৰিব খুজিছোঁ অতি সোনকালে স্বাস্থ্য বিভাগে 682জন ডক্টৰৰ এপইণ্টমেণ্টৰ কাম সম্পূৰ্ণ কৰিব উইদিন 1 মান্থ। আৰু তেতিয়া আমি নিশ্চয়কৈ তেখেতৰ সমষ্টিৰ চেৰপাংগুৰি মডেল হস্পিটেলত ডক্টৰ দিয়াৰ ব্যৱস্থা কৰিব পাৰিম। অধ্যক্ষ ডাঙৰীয়া, আমাৰ গ্ৰেড 3 বহুত টেকনিকেল এণ্ড নন টেকনিকেল, তাৰ কাৰণে আমাৰ ৰিক্ৰুটমেণ্টৰ প্ৰচেছ চলি আছে। 1527জন ব্যক্তিয়ে তাত ৰিক্ৰুটমেণ্ট লাভ কৰিব, আৰু হেল্থ ডিপাৰ্টমেণ্টৰ 4th গ্ৰেড 1192জনৰো ৰিক্ৰুটমেণ্টৰ প্ৰচেছ চলি আছে। তেখেতৰ হস্পিটেলখনত এগৰাকী MO আয়ুৰ্বেদিকো আছে, 2জন ডক্টৰ আছে, এজন নহয় 2জন ডক্টৰ আছে, কিন্তু মই অস্বীকাৰ নকৰোঁ ডক্টৰ আৰু নিশ্চয়কৈ থাকিব। অধ্যক্ষ ডাঙৰীয়া, 3টামান কুৱেশ্যন প্ৰায় একে কুৱেশ্যনে আছে। বৰত্নৰ ডাঙৰীয়াৰো একে কুৱেশ্যন আৰু সৰুপথাৰৰ বিধায়কৰ প্ৰায় একে কুৱেশ্যন মই যেতিয়া চাই আছিলোঁ, মই কেইটামান কথা একেবাৰে কৈ থ'ব খোজোঁ। অধ্যক্ষ ডাঙৰীয়া 2016লৈকে অসমত মেডিকেল কলেজ আছিলে 6খন, 2006 চনলৈকে অসমত মেডিকেল কলেজ আছিলে মাত্ৰ 3খন। 6ৰ পৰা 15 চনৰ ভিতৰত অসমত মেডিকেল কলেজ হ'ল আৰু 3খন। সেই 3খনো কোনে বনাইছিল, কাৰ নেতৃত্বত হৈছিল, উদ্যোগত হৈছিল, সকলোৱে জানে। অধ্যক্ষ ডাঙৰীয়া, 6খন মেডিকেল কলেজে আমি গোটেই অসমৰ মানুহক ট্ৰিটমেণ্ট কৰিব নোৱাৰোঁ বা স্বাস্থ্য সেৱা আমি দিব নোৱাৰোঁ। তাৰ কাৰণে সিদ্ধান্ত লোৱা হ'ল অধ্যক্ষ মহোদয় যে পাৰ্যমানে এখন ডিষ্ট্ৰিক্টত এখন মেডিকেল কলেজ
যিটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সপোন, আৰু সেই সপোনক বাস্তৱায়িত কৰিবলৈ আমি ইতিমধ্যে কাম কৰি আছোঁ। অধ্যক্ষ ডাঙৰীয়া, মই অলপ দিন আগলৈকে, আজিৰ পৰা 1.5 বছৰ আগলৈকে স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী আছিলোঁ। সেইখিনি সময়ত বছৰত আমাৰ ডক্টৰ আমি পঢ়ুৱাব পাৰিছিলোঁ বা চিট দিব পাৰিছিলোঁ বা আমি ডক্টৰ প্ৰডাক্ট কৰিব পাৰিছিলোঁ 726 জন। এই ডক্টৰৰ সংখ্যাটো এতিয়া হৈছে অধ্যক্ষ প্ৰায় 11,500 জন। 11,500 জন এতিয়া 9খন মেডিকেল কলেজত, আগৰ 6খন, আৰু এতিয়া লখিমপুৰ আৰু ধুবুৰী মেডিকেল কলেজ, ডিফু মেডিকেল কলেজ আৰম্ভ হ'ল। এতিয়া আকৌ কৈছোঁ, আজিৰ পৰা 2 বছৰ আগলৈকে আছিলে 726 জন, এতিয়া হৈছে 11,500। এই মুহূৰ্তত মাননীয় অধ্যক্ষ মহোদয় সদনত এই কথাটো সকলোৱে নিশ্চয়কৈ জানেই, তথাপিও কৈছোঁ, এই মুহূৰ্তত আমি 7খন মেডিকেল কলেজক নিৰ্মাণৰ কাম পূৰ্ণ গতিত চলাই। তাৰে এখন নগাঁৱত, এখন নলবাৰীত, এখন কোকৰাঝাৰত, এখন তিনিচুকীয়াত, এখন বিশ্বনাথ চাৰিআলিত, এখন চৰাইদেউত, এখন আমাৰ গুৱাহাটীৰ 2nd মেডিকেল কলেজখন, সেইখন প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ বুলি হ'ব। এইকেইখনৰ কাম পূৰ্ণ গতিত অধ্যক্ষ ডাঙৰীয়া চলি আছে। তাৰপাছত অধ্যক্ষ ডাঙৰীয়া 2 মিনিট দিলে মই গোটেইকেইটা কুৱেশ্যন আকৌ তেওঁলোকে কুৱেশ্যন কৰিব, সময়ৰ কথা আছে। তাৰপাছত তামোলপুৰত মেডিকেল কলেজৰ কামৰ আধাৰশিলা হ'ল, আৰম্ভ হৈ গ'ল। ধেমাজিত আজি আধাৰশিলা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিবলৈকে ৰাওনা হ'ব। বঙাইগাঁৱৰ মেডিকেল কলেজৰ আমি আধাৰশিলা কৰিলোঁ। মৰিগাঁও মেডিকেল কলেজৰ আমি আধাৰশিলা কৰিলোঁ। গোলাঘাটৰ মেডিকেল কলেজৰ আমি আধাৰশিলা কৰিলোঁ। শিৱসাগৰ, গোৱালপাৰা আৰু আমাৰ কৰিমগঞ্জ মেডিকেল কলেজৰ কাম অতি সোনকালে আৰম্ভ হ'ব। গতিকে অধ্যক্ষ ডাঙৰীয়া, আমাৰ মেডিকেল কলেজৰ সংখ্যা হ'বগৈ আগৰ 6খন, 3খন, 9খন, 9-7 16খন, 16-8 মাননীয় মুখ্যমন্ত্ৰীৰ 24খন। গতিকে ক'ত অধ্যক্ষ ডাঙৰীয়া 2016লৈকে 6খন মেডিকেল কলেজ আছে, আৰু এতিয়া 24খন, 16 আৰু 24 মানে 18খন মেডিকেল কলেজ আমি মাত্ৰ 6.5 বছৰত আমি বনাবলৈকে আগবাঢ়িছোঁ বা বনাইছোঁ। তাৰ উপৰি এইমছখনটো আছেই, এইমছৰ ফাংচনিং আৰম্ভ হৈছে, ক্লাছ আৰম্ভ হ'ল, অহা 3-4 মাহৰ পাছত আৰম্ভ হ'ব। গতিকে অধ্যক্ষ ডাঙৰীয়া, আমাৰ ডক্টৰৰ সংখ্যাটো য'ত আগতে 726 জন আছিলে আজিৰ পৰা 2 বছৰ আগলৈকে, এতিয়া 11,500 হ'ল। অহা 5টা বছৰ সময়ত ডক্টৰৰ সংখ্যা 2,000তকৈ অধিক হ'ব, 2,500 হ'ব। তেতিয়া এই সমস্যাবিলাক নিশ্চয়কৈ নাইকিয়া হ'ব। সকলো মেডিকেলত, সকলো হস্পিটেলত ডক্টৰৰ সংখ্যা একেবাৰে কম নাথাকিব, ডক্টৰ উভৈনদী দিব। ধন্যবাদ। শ্ৰী চৰণ বড়ো। নালাগে আৰু অধ্যক্ষ ডাঙৰীয়া, 8 মিনিটতকৈ বেছি হ'ল। ডাঙৰীয়া, প্লিজ জাষ্ট মানে 1 ছেকেণ্ড। মই মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব খুজিছোঁ, আমাৰ GNM চেৰপাংগুৰি মডেল হস্পিটেলৰ পৰা তেখেতসকলক আনি পেলাই কোকৰাঝাৰ চিভিল হস্পিটেলতে এটাচ কৰিছে, আৰু এজন এছিষ্টেণ্ট মেট্ৰন তেখেতকো চিভিল হস্পিটেলত এটাচ কৰিছে। এই মানে তেখেতসকলক সোনকালে চেৰপাংগুৰি মডেল হস্পিটেল ঘূৰাই দিলে আমি নতে কি হ'ম। আমি চিন্তা চৰ্চা কৰি আপোনাৰ কাম শ্ৰী চৰণ বড়ো, নাই কমলক্ষ দে, শ্ৰী চৰণ বড়ো। শ্ৰী চৰণ মহোদয়, মই মন্ত্ৰী ডাঙৰীয়াৰ পৰা এটা কথা জানিব বিচাৰিছোঁ। কমলক্ষ দে, প্লিজ কমলক্ষ দে, নালাগে। আৰে মইহে চলাই আছো হাউচখন, কমলক্ষ দে। বহুত মডেল হস্পিটেল আৰু বহুত PHC মানে পোষ্ট চেংচন নোহোৱাকৈ NHM-ৰ এজন বা ৰুৰেল পষ্টিং এজন ডক্টৰ লৈ পেলাই চলাই থাকিবলগীয়া হৈছে। মোৰ সমষ্টিত 2017 মই এটা নিউ PHC চলাই আছোঁ, য'ত নেকি মাত্ৰ ৰুৰেল পষ্টিঙৰ এজন ডক্টৰ। তাৰপিছত এখন মডেল হস্পিটেল আছে, একে কথা মই নহয়, মই সুধিব বিচাৰিছোঁ পোষ্ট চেংচনৰ প্ৰক্ৰিয়া কিয় ইমান দেৰি হৈছে। 2017 চনত মই যেতিয়া সদনত কুৱেশ্যন আনিছিলোঁ, তেতিয়া আমাৰ স্বাস্থ্য মন্ত্ৰী আছিলে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া। তেখেতে ফোনত লগ কৈছিল 2018 চনৰ মাৰ্চ মাহত যি বাজেট ছেছন হ'ব,
সেইদিনাই ফৰ চেংচনটো হ'ব বুলি ইয়াত মই ঘোষণা post কৰিছোঁ। sanctionৰ কথা। 2018 পৰা আজি 2022 পালে আজিলৈকে এইখন হস্পিটেলত ফৰ চেংচনটো হোৱা নাই। আৰু এটা দুখৰ বিষয়, এই এটা মিটিঙত মই আমাৰ ডাইৰেক্টৰ ডাঙৰীয়াক পাইছিলোঁ। তেখেতক মই সুধিলোঁ এই ফৰ চেংচন কিয় হোৱা নাই, আজি 5 বছৰ হ'ল। তেখেত অৱগত নহয় বুলি কৈছে। হ'ব অনাৰেবল মিনিষ্টাৰ বিষয় গুৰুত্বপূৰ্ণ। মিনিষ্টাৰ ৰেছপন্স দি আছে ঠিক আছে ধন্যবাদ এতিয়া কুৱেশ্যন নম্বৰ 62 ৰেকিবুদ্দিন আহমেদ এবচেণ্ট এতিয়া আছে দেখোন অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে মাননীয় অধ্যক্ষ মহোদয় মই প্ৰায় 100টা পেজত মোৰ প্ৰশ্নকেইটাৰ উত্তৰখিনি পাইছোঁ মোৰ এটা পৰামৰ্শ আছে আৰু এটা অনুৰোধ আছে মন্ত্ৰী মহোদয়ৰ কাৰণে এটা পৰামৰ্শ হ'ল এই ডিপাৰ্টমেণ্টটোত মন্ত্ৰী মহোদয় জানে এইটো বিধানসভাতে ভালেকেইজন সন্মানীয় বিধায়কৰ প্ৰশ্ন উত্তৰ বহুতখিনি বিতৰ্ক হৈছিলে ইৰিগেশ্যনক লৈ আৰু সেই সময়ত মই নিজে দেখা পাইছিলোঁ মন্ত্ৰী মহোদয় ইয়াতে বহি আছিলে বিধায়ক হিচাপে এটা সময়ত এই ডিপাৰ্টমেণ্ট বহুত 60-40 চলিছিলে বহুত স্কিমক লৈ বহুত খেলি হৈছিলে এইটো যিটো এপ লঞ্চ কৰিছে মই ভাবোঁ সেইটোৰ যথেষ্ট প্ৰচাৰ হোৱা নাই 1 নম্বৰ এই এপটো প্ৰচাৰ হ'ব লাগে আমাৰ 126 জন বিধায়কৰ প্ৰত্যেকৰে মোবাইলত এই এপটো উপলব্ধ হ'ব লাগে আৰু জনসাধাৰণতো হ'ব লাগে কাৰণ তেতিয়া এই এপটোৰ জৰিয়তে মোৰ সমষ্টিত যোৱাকালি মই প্ৰেজেণ্টেশ্যনত উপস্থিত আছিলোঁ প্ৰায় 1 ঘণ্টা সময় মোৰ সমষ্টিত কোনটো প্ৰজেক্ট মই কাম হৈছে তাত খেলমেলি হৈছে নে নাই প্ৰকৃত বেনিফিচিয়াৰী পাইছে নে নাই মই যেনেকৈ জানিবলৈ সুবিধাটো পাইছোঁ তেনেকৈ মই ভাবোঁ আমাৰ প্ৰত্যেকৰ হোৱা নাই এই এপটো ডেভেলপ হ'ব লাগে আৰু এটা কথা যোৱা সময়ত মন্ত্ৰী মহোদয় নিজেই জ্ঞাত যে এই ডিপাৰ্টমেণ্টক লৈ কিদৰে চৰ্চা আছিল মই কৈছোঁ এইটোতে মন্ত্ৰী মহোদয় নিশ্চয় বুজি পাইছে মই কি ক'বলৈ বিচাৰিছোঁ এনেকুৱা পুনৰাবৃত্তি হ'ব নালাগে এই ডিপাৰ্টমেণ্ট বহুতে ভাবে সৰু ডিপাৰ্টমেণ্ট কিন্তু খেতিয়কৰ কাৰণে এইটো ডিপাৰ্টমেণ্ট বহুত ইম্পৰ্টেণ্ট হয় আৰু লগতে এগ্ৰিকালচাৰ আৰু ইৰিগেশ্যনৰ এটা যথেষ্ট সামঞ্জস্য থাকে এগ্ৰিকালচাৰ আৰু ইৰিগেশ্যনৰ মাজত এটা ৰিলেশ্যন এইটো এটা বৃদ্ধি কৰিব লাগে এইটো হ'ল 1 নম্বৰ আৰু এটা অনুৰোধ আছে মন্ত্ৰী মহোদয় ইয়াৰ উত্তৰ দিয়ক তাৰপিছত মই কম দ্বিতীয়টো অধ্যক্ষ মহোদয় সন্মানীয় বিধায়ক ডাঙৰীয়াই যিটো ক'লে ইনো এপ এক খুব সুন্দৰ এপ হৈছে প্ৰচাৰত আমাৰ অলপ কমি হৈছে বুলি ময়ো উপলব্ধি কৰিছোঁ এই ইনো এপক ৰাইজৰ মাজত লৈ যাব কাৰণে বিধায়কসকলে 126 জন পৰামৰ্শ দিছে প্ৰত্যেকজন বিধায়কক আমি লিংকটো পঠাম তেওঁলোকে ডাউনলোড কৰিব পাৰিব এই ইনো এপৰ জৰিয়তে ইৰিগেশ্যন ডিপাৰ্টমেণ্টে যিমান স্কিম আজিলৈ কৰিছে প্ৰত্যেকটো স্কিম মেপ কৰা হৈছে জিঅ' টেগিং কৰা হৈছে আৰু এটা কোৱাৰ্টাৰৰ পিছত প্ৰত্যেকটো স্কিম চলিত অৱস্থাত আছে নে নাই তাৰো মীমাংসা কৰা হয় লাইভ ভিডিঅ' আপলোড কৰা হয় লাইভ ফটোজবোৰ আপলোড কৰা হয় আৰু বিশেষকৈ প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা যিটো আছে তাৰ বেনিফিচিয়াৰীবিলাকৰ লগত আমি কল চেণ্টাৰৰ জৰিয়তেও মানে যোগাযোগত থাকোঁ ক'ৰবাত বিজুতি হৈছে পানী পোৱা নাই তাৰো ৰিপেয়াৰিং কৰাৰ ব্যৱস্থা বা তেখেতসকলক সমাধান দিয়াৰ ব্যৱস্থা আমি কৰিছোঁ বিভাগটো আগৰ পৰা বহুত উন্নত হৈছে বুলি মই ক্লেইম কৰিব খোজা নাই এই কথাটো আপোনালোকৰ কাৰণে বিবেচনাৰ কাৰণে মই থলোঁ লগতে আগন্তুক দিনত ডিষ্ট্ৰিক্ট ইৰিগেশ্যন মাষ্টাৰ প্লান কৰাৰ কাৰণে আমি নিৰ্দেশ দিছোঁ প্ৰায় 26টা জিলাৰ পৰা আমাৰ তাত ডিষ্ট্ৰিক্ট ইৰিগেশ্যন মাষ্টাৰ প্লান আহিছে ভৱিষ্যত এই জিলাত ইৰিগেশ্যন কি কোন প্ৰকাৰে হ'ব তাৰ গোটেই ব্যৱস্থা আমি কৰাৰ কাৰণে লাগি আছোঁ পইচাৰ কোনো অভাৱ নাই কিন্তু আমি কাম কৰি কৃষকক পানী দিব পাৰিলেহে মুখ্যমন্ত্ৰীয়ে যিটো সপোন দেখিছে বা এই সপোনটো আমি বাস্তৱ কৰিব পাৰিম যে 10 লাখ মেট্ৰিক টন ধান বছৰত মুখ্যমন্ত্ৰী লোৱাৰ যিটো সিদ্ধান্ত লৈছে এই সিদ্ধান্তটো কৃষি বিভাগে আৰু জলসিঞ্চন বিভাগে ভালকৈ কাম কৰিলে বাস্তৱ পৰিণত হ'ব আৰু মই ভাবোঁ যে অহা দিনবোৰত মন্ত্ৰী বিধায়ক ডাঙৰীয়াই যিটো পৰামৰ্শ দিছে তাৰ ওপৰত আমি কাম কৰিম এটা সৰু অধ্যক্ষ মহোদয় মোৰ এটা অনুৰোধ আছে ছয়গাঁও বগু পলাশবাৰী 3টা সমষ্টি এটা লিংক হৈ আছে আৰু এই সমষ্টিৰ জনগাঁথনিটো এনেকুৱা পাহাৰৰ ফালে ট্ৰাইবেল বেল্ট হয় বেছিভাগ বড়ো ৰাভা গাৰো জনগোষ্ঠী বাস কৰে তাত ওখ হয় তাৰ খেতিবিলাক অলপ বেলেগ হয় আৰু তলৰ ফালে খেতিটো বেলেগ হৈ ফালে বানপানীও হেৰি হয় গতিকে মই বিচাৰোঁ মন্ত্ৰী মহোদয়ে যিহেতু যথেষ্ট প্ৰজেক্টৰ কথা কৈছে যে দক্ষিণ কামৰূপৰ কাৰণে বিশেষ কৰি দক্ষিণ কামৰূপৰ 3টা সমষ্টি পশ্চিম গুৱাহাটীও লগতে লাগি আছে এটা বৃহৎ অংশ লগত লাগি আছে ইয়াৰ কাৰণে খুব এটা বিজ্ঞানসন্মতভাৱে কৃষকখিনিৰ কাৰণে কাৰণ তলৰ যিটো ভৈয়ামৰ হয় এইটো বেলেগ আৰু পাহাৰৰ খেতিয়কৰ ব্যৱস্থাটোৰ কাৰণে বহুত ওখ হয় তাৰ পানী
ফ্ল'ৰ কৰোঁতেও বহুত কষ্ট হয়। গতিকে ইয়াত যাতে ভাল কেইটামান প্ৰজেক্ট আৰু মন্ত্ৰীবৰ্গই নিজে সৰজমিন তদন্ত কৰি এই তিনিটা সমষ্টিত ব্যৱস্থা কৰে, তাৰ কাৰণে অনুৰোধ জনালোঁ আৰু মন্ত্ৰীবৰ্গক দিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, মই ক'লোৱে আপোনাক যে প্ৰত্যেকটো জিলাত জলসিঞ্চন বিভাগৰ মাষ্টাৰ প্লান জিলাৰ কাৰণে ৰেডি হৈ আছে। ইতিমধ্যে 28টা আহিছে, আমি তাৰ ওপৰত মীমাংসা কৰা নাই। কিন্তু মোৰ কোৱা কথা হ'ল যে প্ৰত্যেকজন বিধায়কে নিজৰ নিজৰ সমষ্টি নিজৰ নিজৰ জিলাৰ মাষ্টাৰ প্লানত নিজৰ বিচৰা ধৰণে আৰু কেনেকৈ তেখেতসকলে বিচাৰিছে এই কথাখিনি যদি অন্তৰ্ভুক্ত কৰি দিয়ে, ভৱিষ্যতে মাষ্টাৰ প্লানৰ ভিত্তিত আমি গোটেই জিলাবিলাকত কামবিলাক কৰি যাম। অসমত এটা সমস্যা হৈছে, অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই সদনক জনাব খোজোঁ যে ক্লাইমেট চেঞ্জে আমাৰ প্ৰকল্পবোৰক বহুত ক্ষতি কৰে। এটা সময়ত বহুত বানপানী হয়, বানপানী হ'লে প্ৰকল্পবোৰ যিখিনি LIS প্ৰজেক্ট থাকে, লিফ্ট ইৰিগেশ্যন প্ৰজেক্ট থাকে, বাৰ্জবোৰ ডেমেজ হৈ যায়, কেনাল আছে তাত বালি সোমাই যায়, এই জংঘল বিধ্বস্ত হৈছে, তাৰ কাৰণে বৰষুণ ক'ৰবাত কমি গৈছে, ক'ৰবাত বেছি হৈছে। চ' এই গোটেই নতুন পৰিৱেশত বিভাগক নতুন ৰূপত আগবঢ়াই লোৱাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াও নিৰ্দেশ দি আছে, মাৰ্গদৰ্শন দিছে, এইভাবে আমি আগবঢ়াই লৈ যাম। আৰু এখেতে যিটো ক'লে ছয়গাঁও হৈছে এই গোটেই অঞ্চলত একবাৰ তেখেতে মোক মানে যাব লাগে, মই ধুনীয়াকে তেখেতসকলৰ লগত যাই গোটেই পৰিদৰ্শন কৰি কেনেকে কি কৰিব লাগে আগবঢ়াই লম। ঠিক। অধ্যক্ষ ডাঙৰীয়া, মন্ত্ৰী মহোদয়ৰ আহ্বান, মন্ত্ৰী মহোদয় বিধায়কসকলে যি আহ্বান কৰিছে ভাল লাগিছে, কিন্তু কথা এইখিনিতে যে আহ্বান আহে চৰকাৰীভাৱে চিঠিও যায়। 2018 চনৰ পৰা এতিয়ালৈকে প্ৰত্যেকটো সমষ্টিত একাধিকবাৰ শ্যালো টিউবৱেল, পাৱাৰ ড্ৰিভেন আৰু সোলাৰ ড্ৰিভেন দিয়াৰ কাৰণে চিঠি গ'ল, টাৰ্গেট গ'ল, কিন্তু গোৱালপাৰা পশ্চিম সমষ্টিত, জলেশ্বৰ সমষ্টিত এতিয়ালৈকে কিন্তু এটা শ্যালো টিউবৱেল ইনষ্টল হোৱা নাই। অসমত কিছুমান সমষ্টিত অৱশ্যে 50টা 100টা ইনষ্টল হৈছে। এই যে ডিছক্ৰিমিনেশ্যন, এই ডিছক্ৰিমিনেশ্যনটো ষ্টপ কৰিব লাগে। এইটোৱে যে আপোনালোকে এলটমেণ্ট দিয়ে, এলকেশ্যন দিয়ে, ইমপ্লিমেণ্ট কৰা নাই, নাম্বাৰ 1। নাম্বাৰ 2, এই সৰু একটা সেন্টেন্সত কৈ দিয়ক, এই শ্যালো টিউবৱেল সৰু সৰু কাম, কিন্তু আপোনালোকে পেকেজ বনাই পেলাই গুৱাহাটীত ঠিকাদাৰ দিয়ে। কিন্তু যি জিলাত আমি এষ্টিমেট কমিটিৰ যেতিয়া মেম্বাৰ হিচাপে বিভিন্ন জিলাত গৈছিলোঁ, দেখা পাইছোঁ তাৰ মানুহবিলাকে খুব কৰিছে আৰু মডেল এষ্টিমেট আপোনালোকে জোৰ জবস্তি ইমপ্লিমেণ্ট কৰাই আছে। গোটেই অসমৰ ষ্টেট এটা লেভেলত নাই, একৈভাৰ এটা লেভেলত নাই। গতিকে ছিংগল এষ্টিমেট গোটেই অসমত কেনেকৈ প্ৰযোজ্য হয়, গতিকে ছিংগল এষ্টিমেট, মডেল এষ্টিমেট এইটো কনচেপ্টটো কেঞ্চেল কৰি সাইট ৱাইজ এষ্টিমেটৰ প্ৰৱৰ্তন। মাননীয় অধ্যক্ষ মহোদয়, মই গোৱালপাৰা জিলাৰ অভিভাৱক মন্ত্ৰীও হৈ আছোঁ। তেখেতে এই কথাটো গোৱালপাৰাত মোক কেইবাবাৰ লগ পালে, ক'লে মানে কামখিনি কৰিলোঁ হয়, ৰিভিউ মিটিঙতো আছিল, কোৱা নাই। যিয়ে নহওক আজি বিধানসভাত আনিছে, আপোনাৰ জৰিয়তে মই জনাব খোজোঁ যে প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা ফেজ 1 আমি 100% কমপ্লিট কৰিলোঁ। ফেজ 2 মোটামুটি কমপ্লিট হৈছে, ক'ৰবাত মানে 2-এটা যদি বাকী থাকিব পাৰে, কিন্তু মোটামুটি মোৰ যিটো ধাৰণা এইটো কমপ্লিট হৈছে। আৰু মডেল ষ্টিমেটৰ কথা হ'ল যে নাই, যদি যদি তাতে মানে চেংচন হৈছিল নিশ্চয় হৈছে, আৰু যদি নাই হোৱা, চেংচন হৈছিল কিন্তু নাই হোৱা, মই আজি বিধানসভা শেষ হোৱাৰ পিছতে আপোনাক মোৰ অফিচত মানে মাতিম, আপোনাক গোটেই কথাটো জনাম যে হৈছে নে নাই হোৱা। আৰু মডেল এষ্টিমেটৰ যিটো কথা কৈছে, মডেল এষ্টিমেটৰ বাহিৰে আমাৰ হাতত কোনো উপায় নাই, কাৰণ 1000 যদি ডিউটিবেল লগাব লাগে, 1000 ডিউটিবেলৰ কাৰণে 1000টা এষ্টিমেট কৰিব হ'লে কামবিলাক হৈ নুঠিব। কথাটো তেখেতৰ ঠিক যে চাটাটো একে নহয়, ভৱিষ্যত আমিও ব্যৱস্থা কৰি আছোঁ। আজি বৰাক ভেলী, হেলাকান্দি হওক বা কৰিমগঞ্জ হওক, বৰাক ভেলী, গোটেই বৰাক ভেলীতে আমি বহুত কষ্ট পালোঁ যে পানীৰ লেভেলটো বহুত তলত আছিলে আৰু বৰিটো তলত লৈ যাব লাগে, নহ'লে বৰিবোৰ ফেইল কৰে, পানী নোলায়। থেংক ইউ। তো ভৱিষ্যত আপোনাৰ পৰামৰ্শকো আমি কনচিডাৰ কৰিম। ঠিক আছে, ক'ব আপুনি।
মন্ত্ৰী আছিলে কওক মাননীয় মুখ্যমন্ত্ৰী আজি জলসিঞ্চন বিভাগৰ যিটো আমাৰ ঋকিবিদ আহমেদ ডাঙৰীয়াই প্ৰশ্ন উত্থাপন কৰিলে মাননীয় মন্ত্ৰীক পৰা জানিব বিচাৰিছোঁ আপোনাৰ যোগেদি যে বুৰৈ ইৰিগেশ্যন লিফ্ট ইৰিগেশ্যন এই প্ৰজেক্টটো হোৱাৰ এটা পথত আছে ডাঙৰ এটা প্ৰজেক্ট বুৰৈ লিফ্ট ইৰিগেশ্যন আৰু যিটো আমাৰ প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা আঁচনিৰ যোগেদি যিবিলাক চেলো ফিল্টাৰ আমাৰ ধৰক পাৱাৰ প্ৰজেক্টত বা পাৱাৰত বা চ'লাৰত দিয়াৰ ব্যৱস্থা হৈছে কিছু ঠাইত আমি দেখা পাইছোঁ যে এই চ'লাৰ পেনেলবিলাকে কাম কৰা নাই যাৰ কাৰণে খেতিয়কে এইবাৰ যিটো আমাৰ খৰাং এই খৰাঙত খেতিয়কসকলে পানী ব্যৱস্থা কৰিব পৰা নাই কিছু ঠাইত আৰু দ্বিতীয়তে বিশ্বনাথ জিলাত আমি নাবাৰ্ডৰ পৰা আমি কিছুমান ডিপ টিউবেল ধৰিছিলোঁ চ'লাৰ আৰু ইলেক্ট্ৰিকেলখিনি সম্পূৰ্ণ হৈছে কিন্তু চ'লাৰখিনি এতিয়া বন্ধ কৰি থৈছে কিন্তু তাত পেনেল বা যিটো চ'লাৰ পেনেল দিয়াৰ ব্যৱস্থা সেই ব্যৱস্থাটো নাই আৰু আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয়ে আমাক এখন পত্ৰ লিখিছিলে যে অসমত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কাৰণে চ'লাৰ আৰু ইলেক্ট্ৰিকেলৰ যিবিলাক চেলো ফিল্টাৰ যিবিলাক প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা আঁচনিত যিটো অধীনত দিয়াৰ ব্যৱস্থা হৈছিলে এইখিনি কিমানখিনি কাম আগবাঢ়িছে মই মাননীয় মন্ত্ৰী মহোদয়ৰ পৰা আপোনাৰ অধ্যক্ষ মহোদয় টিউবৱেলবোৰ কাম কৰা নাই সন্মানীয় বিধায়ক ডাঙৰীয়াই ক'লে আমাক যদি লিষ্টখন দিয়ে আমি মীমাংসা কৰি দিম আৰু ইনো এপ যিটো কথা আমাৰ আগৰ প্ৰশ্নত আহিছিল আপোনালোকে ইনো এপ যদি ডাউনলোড কৰিলে আৰু আপোনাৰ যদি যিখিনি হিতাধিকাৰীক যদি ইনো এপ ডাউনলোড কৰাই দিয়ে তেখেতসকলৰ মোবাইলত যিটো টিউবৱেল নচলে তেখেতে ইনষ্টেণ্টলি তাৰ পৰাই এপৰ জৰিয়তে কমপ্লেইন দিলে মানুহে যায় কমপ্লেইনটো মীমাংসা কৰি দিব আৰু যিটো প্ৰকল্পৰ কথা তেখেতে ক'লে এই প্ৰকল্পটো বন্ধ হৈ আছে তাত বানপানী এটা হৈছিলে তাৰপিছত প্ৰকল্পটো কাম আগবাঢ়া নাই আৰু যিটো নতুন প্ৰকল্প বুৰাই বুলি যিটো আছে তেখেতে যিটো কৈছে তাৰ ডিপিআৰটো প্ৰিপেয়াৰ হৈছে টেকনিকেল টিম ভিজিট কৰিছে অতি সোনকালে আমি CWC টেকনিকেল ইভ্যালুৱেশ্যনৰ কাৰণে প্ৰকল্পটো আগবঢ়াই দিছোঁ মই আপোনাৰ জৰিয়তে সন্মানীয় বিধায়ক ডাঙৰীয়াক জনাইছোঁ কুৱেশ্যন নম্বৰ 63 জাকিৰ হুছেইন লস্কৰ অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ভাবিছে মাননীয় অধ্যক্ষ মহোদয় আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জানাইছোঁ যে জমিৰ দলালৰ ওপৰত ইমান বড় একশ্যন লৈছে কিন্তু হাইলাকান্দি ডিষ্ট্ৰিক্টত এতিয়াও দেখা যায় এইবিলাক সক্ৰিয় হৈ আছে ইয়াত আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে এটা উত্তৰ দিছে তাত লিখা আছে যে চাৰিকোণাত নিচান লগাইছে সেইটোও ভুল আজিলৈকে এই জায়গাটোত কনষ্ট্ৰাকশ্যন হৈ আছে ইমান দিনৰ পৰা আৰু বিষয়া আগতে যিজন আছিলে আৰু লালাৰ IC যিজন আছিলে তেখেতে এইটো ইনভলভ এইবিলাকৰ ওপৰত এটা তদন্ত হ'ব নেকি আৰু কেতিয়া এই কামটো বন্ধ এতিয়া যে কাম চলি আছে সেইটো বন্ধ হ'ব নেকি আৰু যেটো কাম কৰিলে সেইটো ইভিকশ্যন হ'ব নেকি ঠিক আছে অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় সন্মানীয় সদস্যই হাইলাকান্দি জিলাৰ স্পেচিফিক প্ৰশ্ন আনিছে তাৰ কাৰণে ধন্যবাদ দিছোঁ আৰু সন্মানীয় সদস্যই যিখিনি প্ৰশ্ন কৰিছে তাৰ উত্তৰ লিখিতভাৱে দিয়া হৈছে আৰু কি এখন লোৱা হ'ল সংক্ষিপ্তভাৱে দিয়া হৈছে হাইলাকান্দি ডিষ্ট্ৰিক্টত 6টা গভৰ্ণমেণ্ট ফাৰ্ম আছে ECG মনপুৰ ECC বালিকান্দি ECC বালদাবাল্দি CMG নাদাৰীপাৰ CMG কাৰিটেৰা BGR বালদাবাল্দি যিটো এনক্ৰচমেণ্টৰ ৰিপৰ্ট আহি আছে এইটো হ'ল CMG মাদাৰীপাৰ আৰু ইয়াত ইতিমধ্যে আমি উত্তৰ কোৱা হ'ল যে কি একশ্যন লোৱা হ'ল মই জনাবলৈ পাই মই সুখী হ'ম যে শেহতীয়াভাৱে আমাৰ বিভাগৰ তৰফৰ পৰা যিখিনি এনক্ৰচ মাটি আছে সেইটো আইডেণ্টিফাই কৰি পাই আমি নিচান পৰ্যন্ত লগাইছোঁ
কিন্তু যিটো চিষ্টেম আমাৰ চেৰিকালচাৰ ফাৰ্মবিলাকৰ যিটো মাটি ৰেভিনিউ ডিপাৰ্টমেণ্টে আমাক দিয়ে, আমি ৰেভিনিউ ডিপাৰ্টমেণ্টে দিয়া মাটিৰ ওপৰত আমি ফাৰ্মবিলাক কৰোঁ আৰু যেতিয়া এনক্ৰচমেণ্ট হয় তাক একশ্যন লোৱাৰ যিটো পাৱাৰ ডেপুটি কমিশ্যনাৰক দিয়া হৈছে, আমি ডেপুটি কমিশ্যনাৰক দি একশ্যনবিলাক লওঁ। এতিয়া 4 তাৰিখ আগষ্টত আকৌ এবাৰ আমি 2022 চনৰে 4 তাৰিখ আগষ্টত ডেপুটি কমিশ্যনাৰক লেটাৰ লিখিছিলোঁ যে এইটো একশ্যন ল'ব লাগে। এতিয়ালৈকে উচ্ছেদ কৰা বা ইভিজন কৰাৰ যিটো একশ্যন সেইটো সম্পূৰ্ণ হোৱা নাই বুলি আমি জানো। সেইকাৰণে ইয়াৰ ওপৰত আমাৰ ফাৰ্ডাৰ একশ্যনৰ কাৰণে আমি গৈ আছোঁ আৰু আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে আমি অলৰেডি চেৰিকালচাৰ ফাৰ্মবিলাকত নতুনকৈ প্লেণ্টেশ্যনৰ কাৰণে আঁচনি লৈছোঁ যে প্ৰায় 2000তকৈ অধিক প্লেন অঞ্চলত চেৰিকালচাৰ ফাৰ্ম আছে। তাৰে পৰা বহুতখিনি মাটি খালী হৈ আছিল। ইতিমধ্যে আমি এই কেইমাহমানৰ ভিতৰতে প্ৰায় 400 হেক্টৰ মাটি খালী মাটি চেৰিকালচাৰৰ তাত পুনৰ প্লেণ্টেশ্যন লগাইছোঁ আৰু য'ত য'ত এনক্ৰচমেণ্ট হৈছে সেইটো খালী কৰা হৈছে। আৰু যোৱা 1 তাৰিখ এপ্ৰিলৰ পৰা 31 তাৰিখ নৱেম্বৰলৈকে প্ৰায় 2,77,168টা গছ পুলি আমি ৰোপণ কৰিছোঁ চেৰিকালচাৰ ফাৰ্মবিলাকত। মই এটা অনুৰোধ জনাম বিধায়কসকলক যে আপোনালোকে আপোনালোকৰ এৰিয়াটো তেনেকুৱা যদি চেৰিকালচাৰ ফাৰ্ম আছে, খালী মাটি যদি আছে, MGNREGAৰ আণ্ডাৰত আপোনালোকেও ইনিচিয়েটিভ লৈ পেলাই প্লেণ্টেশ্যনৰ কাৰণে কাম কাজ হাতত ল'ব পাৰে। এতিয়া সন্মানীয় সদস্যই যিটো তথ্য ইয়াত কোৱাৰ পিছত যিখিনি কথা ইয়াত আজি কৈছে যে একশ্যন ল'বৰ কাৰণে নিশ্চিতভাৱে আমাৰ বিভাগে আমাৰ ফাৰ্মৰ ওপৰত এনক্ৰচমেণ্ট হোৱাটো কোনোদিন কম্প্ৰমাইজ নকৰে। ফাৰ্ম একশ্যন কৰি ল'বৰ কাৰণে আমি আগবাঢ়ি গৈ আছোঁ। তাত কিন্তু জিলা ডেপুটি কমিশ্যনাৰৰ এক্টিভ কোঅপাৰেশ্যনটো লাগে, তেওঁৰ তৰফৰ পৰা একশ্যনটো ল'ব। ইভিকশ্যনটো বাদ দিয়ক, গাছ পুলি যিমান আছিলে, প্লেণ্টেশ্যন যিমান আছিলে গোটেইবিলাক কাটিলে। এতিয়া কনষ্ট্ৰাকশ্যন হৈ আছে, এতিয়াও কনষ্ট্ৰাকশ্যন চলি আছে। মোৰ প্ৰশ্নটো হ'ল যে বিভাগৰ পৰা যিজন চক্ৰবিষয়া আছিলে আৰু লালাৰ যিজন IC আছিলে, এইবিলাকৰ ওপৰত কিবা এটা ইনকুৱাৰী হ'ব নেকি? যদি ইনকুৱাৰী হয় এইবিলাক দোষী হয় এইবিলাকৰ ওপৰত একশ্যন হ'ব নেকি? কাৰণ মই এটা দেখিছোঁ যে এই জমিটো অলপ দাম বেছি হ'ল, ৰাস্তা গৈছে ছাইডত, গোটেইবিলাক এনক্ল'জ কৰি ৰাখিছে। আৰু এই এটা চক্ৰই আৰু এটা এগ্ৰিকালচাৰ অফিচত আৰু এটা দখল কৰিলে আৰু ষ্টেট বেড এটা দখল কৰি আছে। এইটো তাই অলপ লাহে লাহে আগুৱাই আছে। এই হাইলাকান্দিৰ এইটো এটা ডাঙৰ সমস্যা হৈছে। এইটো কাৰণে যে এইবিলাকৰ ওপৰত ইনকুৱাৰী হ'ব নেকি? ইনকুৱাৰী হ'লে কোন কোন জড়িত এইবিলাকৰ ওপৰত একশ্যন হ'ব নে নাই? অধ্যক্ষ মহোদয়, মই ইতিমধ্যে কৈছোঁ যে আমাৰ তৰফৰ পৰা বিহিত ব্যৱস্থা অলৰেডি লোৱা হৈছে। তথাপিও সন্মানীয় সদস্যই যিটো অভিযোগটো আনিছে তাৰ ওপৰত আমাৰ বিভাগৰ তৰফৰ পৰা আকৌ এটা তদন্ত কৰা হ'ব আৰু সঁচাকৈ আপুনি কোৱাৰ নিচিনাকৈ এইবিলাক ঘটনা যদি তাত ঘটি আছে তো বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি আগবাঢ়ি যাম। ঠিক আছে, হৈছে আপনি দুটা সাপ্লিমেন্টারি করলে আপনি লিখে দিও জি আছে অনারেবল মিনিস্টার লিখে দিও গোটেইবিলাক না অনারেবল মিনিস্টার অলরেডি রেসপন্স দিছে আপনি লিখে দি দিও মিনিস্টার আপোনাক যদি কিবা এটা লাগে আপুনি আহিব পাৰে। মাননীয় অধ্যক্ষ মহোদয়, আমার মুখ্যমন্ত্রী ইভিকশন লয় রিভার্স আর কোন লগত জড়িত না না বেলেগ নাম নব আপনি যেটো বিষয়ত আছে সদস্যৰ আগে যিটো ক'লে আৰু সেইটো হৈ গ'ল তেখেতে এইকৰি লৈকে এনেকুৱা আৰু কিমান ঠাই আছে। এইটো কাৰণে আমি যি আছে আপুনি লিখি দিয়ক কৰিব লগা হয়। তেতিয়াহ'লে আমাৰ গভৰ্ণমেণ্ট প্ৰপাৰ্টি যিখিনি আছে
এইখিনি যদি ভালকৈ ইভিকশ্যন হয় আমি লিখিত আপোনাক দিম বাৰু এই বুলি ধন্যবাদ এটা কুৱেশ্যন নম্বৰ 64 ডক্টৰ প্ৰমাণ ৰাজবংশী সন্মানীয় অধ্যক্ষ মহোদয় আমি যিটো প্ৰশ্ন উত্থাপন কৰিছিলোঁ এই প্ৰশ্নটো অকল ৰাজহ বিভাগৰ নহয় কাৰণ যেহেতু আমাৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিনি অমৃত সৰোবৰ এই অমৃত সৰোবৰ যেতিয়া আমি নিৰ্বাচন কৰিব যাওঁ কাৰণ এইবিলাক বিষয়াসকলৰ দ্বাৰা হোৱা নাই কাৰণ বিষয়াসকলৰ দ্বাৰা হ'লে বহুত খেলি মেলি হয় তাৰ আজি প্ৰমাণ এয়া পালোঁ যে প্ৰশ্নটো সুধিছিলোঁ মই অমৃত সৰোবৰৰ সন্দৰ্ভত ৰাজ্য বিভাগ আৰু আমাৰ গ্ৰামোন্নয়নৰ মানে দুটা উত্তৰ দিব লাগিব কাৰণ এটা উত্তৰ দিলে বিষয়টো আধৰুৱা হৈ যাব কিন্তু মই প্ৰশ্ন সুধিলোঁ কিবা আৰু তেওঁলোকে উত্তৰ দিলে বোলে নাচিব নাজানে চোতালখন বেকা ঠিক এই ধৰণেতো হ'লেতো নহ'ব কাৰণ আজি ৰজাদিনীয়া পুখুৰী বা পুৰণি পুখুৰী ইমানবোৰ পুখুৰী আছে প্ৰায় 70% পুখুৰী মই মোৰ নিজৰ চিপাঝাৰ সমষ্টিৰ কথা কৈছোঁ যে বেদখল হৈ আছে আৰু বেদখল কোনে কৰিছে কিনোজীয়া অখিলঞ্জীয়া সকলোৱে বেদখল কৰিছে আৰু সেই বেদখল মুক্ত কৰি ইতিমধ্যে এনেগাৰ জৰিয়তে প্ৰায় 5টা পুখুৰী পিটনি আছিল তাতে আমি এনেগা আছে যাতে আত্মনিৰ্ভৰ কাম কিছুমান কৰিছোঁ এই কথাষাৰ আমাৰ সন্মানীয় উপায়ুক্ত ডাঙৰীয়াই নাজানে আৰু যিটো উত্তৰ দিছে মই ধিক্কাৰ দিছোঁ যদি নাজানে উত্তৰ কেনে কিয় দিয়ে আৰু অমৃত সৰোবৰ খণ্ডাৰ ক্ষেত্ৰত মই আমাৰ সন্মানীয় আমাৰ বিভাগীয় সকলোৰে সৈতে মাল কৰিছোঁ কৰাৰ পিছত তাতে যিমানবোৰ পুখুৰী আছে আপোনালোকে জানে যে আমাৰ চিপাঝাৰ সমষ্টি বা দৰং জিলাখন পুখুৰী সংস্কৃতি কিন্তু এই পুখুৰীসমূহ আমি অমৃত সৰোবৰলৈ ৰূপান্তৰ কৰাৰ ক্ষেত্ৰত কালিও মই আমাৰ আয়ুক্ত ডাঙৰীয়াৰ লগত কথা পাতিছোঁ আমাৰ PNR তো তেখেতে কৈছে যে পাৰি একো সুবিধা নাই কিন্তু ইয়াতে উত্তৰটো পালোঁ কি যে একেটা তত্ত্ব বিভাগলৈ আহি গ'ল যি পৰ্ত থাকোঁতে আজি সৰহভাগ পুখুৰী কিয় বেদখল হৈ গ'ল আজি বেদখল লাগি আছোঁ প্ৰচেষ্টা নহয় অধ্যক্ষ মহোদয় গতিকে মই সন্তুষ্ট নহয় আমাৰ এটা প্ৰশ্ন সুধিব খুজিছোঁ যে সেইটো হৈছে কি যে এই সন্দৰ্ভত যে অমৃত সৰোবৰ খণ্ডাৰ ক্ষেত্ৰত স্থানীয় যিগৰাকী আমাৰ ৰাজহ চক্ৰ বিষয়া তেখেতক মই ক'লোঁ যে আপুনি যেতিয়া পুখুৰী 50 বছৰ আগৰ নথিত কি লিখা আছে 50 বছৰৰ নথিত লিখা আছে যে এইটো পুখুৰী পোন মই ক'লো যে এতিয়া আপুনি পোন বুলি কৈ দিয়ক তাত চিঠা বহীত আছে বুলি আৰু আপুনি এতিয়া কৈ দিয়ক এইটো পিতপ্তনি হৈ আছে না সেইটো লিখিব নোখোজে অধ্যক্ষ মহোদয় আমাৰ সন্মানীয় বিধায়ক পৰমানন্দ ৰাজবংশীয়ে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আহিছিল কিন্তু এই প্ৰশ্নটো কেইবাটাও বিভাগৰ লগত জড়িত আছে মই প্ৰথমে কৈছোঁ যে ইয়াতে হিষ্টৰিকেল মনুমেণ্টছৰ কথা আছে হিষ্টৰিকেল মনুমেণ্টটো আমাৰ আৰ্কলজি ডিপাৰ্টমেণ্টৰ চাই টুৰিজিমো চাই পুখুৰী আমাৰ অমৃত সৰোবৰ এইটো PNRD ডিপাৰ্টমেণ্টৰ এতিয়া এটা মানে কথা আছে 2019 আৰু যিটো লেণ্ড পলিচি তাত এটা ষ্ট্ৰিক্ট এটা দফা 2.10 লিখা আছে যে ঐতিহাসিক এনেকুৱা ধৰণৰ কীৰ্তিচিহ্নৰ স্থান ঐতিহাসিক পুখুৰী এইবিলাক আমি সংৰক্ষণ কৰিব লাগে আৰু সৌন্দৰ্য বৰ্ধন কৰিব লাগে এইখিনিক আকৌ এলটমেণ্ট দিব নোৱাৰি এইখিনি ছেটেলমেণ্ট দিব নোৱাৰি এনেকুৱা কিছু আছে কিছু বহু দিন 50 বছৰ যাৰ কেৰেক্টাৰিষ্টিক নাই ধৰি লওক সেইখিনিক দিলা ওপৰে চাৰ্কুল অফিচাৰ জৰিয়তে এইখিনি চৰকাৰী কামত ব্যৱহাৰ কৰিব পাৰে কিন্তু কাৰোবাক এলটমেণ্ট বা ছেটেলমেণ্ট দিব নোৱাৰে কাৰণ জলাশয় বা জলাতংক এইবিলাক আমি এবলিছ কৰিব নোৱাৰোঁ এইবিলাকত গভৰ্ণমেণ্টৰ এটা আইন আছে এইখিনি যদি তাৰ চৰিত্ৰটো নাই জলাশয় তেতিয়াহ'লে চাৰ্কুল অফিচ DC যোগেদি এইবিলাক প্ৰপ'জেল লৈ গভৰ্ণমেণ্টক পঠিয়াব পাৰে আৰু জিলা উপায়ুক্তই চৰকাৰী কামত সেইবিলাক ব্যৱহাৰ কৰিব পাৰে ঐতিহাসিক পুখুৰী হওক এই মৰা নদীবিলাক হওক সেইবিলাক আজি অমৃত সৰোবৰত ধুনীয়াকৈ পুখুৰী খান্দিব পাৰে ইয়াততো ভাল নাই চৰকাৰী কাম গতিকে জিলা উপায়ুক্ত মহোদয়ে এই কথাখিনি SGLS ডিপাৰ্টমেণ্ট গোটেইখিনি বহি ল'লে নিশ্চয় এইটো চৰকাৰৰ যি মহৎ উদ্দেশ্য আছে অসমত 3007টা পুখুৰী খন্দাৰ আঁচনি আছে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো তৎপৰতা লৈছে গতিকেলৈ ইয়াৰ ক্ষেত্ৰত সফল হ'ব গতিকেলৈ মই ভাবোঁ আমাৰ সন্মানীয় বিধায়কজনে তেওঁ চিপাঝাৰ সমষ্টিত এই DC লগত ভাল ধৰণে বহিব আৰু গভৰ্ণমেণ্টৰ এই 2019 লেণ্ড পলিচিখনো হ'ব লাগে আৰু আমাৰ যি পুৰণি কীৰ্তিচিহ্নবিলাকৰ এতিয়া বৰ্তমান 50 বছৰ আগতে পুখুৰী আছিলে এতিয়া নাই এইখিনি আমাৰ তেখেতলোকে SGLC এইখিনি বহি আলোচনা কৰিলে আমাৰ গভৰ্ণমেণ্টৰ পৰা ইনষ্ট্ৰাকশ্যন দিব হ'ব ধন্যবাদ থেংক ইউ সেকেন্ড সাপ্লিমেন্টারি আছে সেকেন্ড আছে আৰু নাই ঠিক আছে 64 ওয়াজেদ আলী চৌধুৰী আপোনাৰ কিবা আছে এইটো চিপাঝাৰ সমষ্টিৰ চব হা সম্পৰ্ক নাই কিন্তু মন্ত্ৰীয়ে ৰিপ্লাই দিব পাৰিব সেইটোৱে আছে আপুনি কনচাৰ্ণ কিবাৰ লগত গুচি গ'লে ঠিক আছে কুৱেশ্যন নম্বৰ নালাগে আপুনি কনচাৰ্ণ যিটো ডিপাৰ্টমেণ্ট 65 বিদ্যা সিং ইংলেণ্ড Honorable Minister, Bhumi's supplementary.
অধ্যক্ষ মহোদয়, মন্ত্ৰী ডাঙৰীয়া যিটো উত্তৰ দিছে মই ভালেই পাইছোঁ, কিন্তু দুই এটা মই যোগ কৰিব বিচাৰিছোঁ। সইল কনজাৰ্ভেশ্যন এসময়ত অসমত তথা হিলছ এৰিয়া বহুত ইম্পৰ্টেণ্ট। কিয় দিছে? তাত ঝুম খেতি হয়। তাত ঝুম খেতিটো হাউ টু এবলিছ দ্য ঝুম খেতি, আৰু বেলেগভাৱে মটিভেশ্যন কৰিব লাগিব জনজাতিসকল। আৰু সেই হিচাপে যিটো আপুনি ইয়াত দাঙি ধৰিছে চাপ'জিং ৰাবাৰ প্লেণ্টেশ্যন, এসময়ত কাৰ্বি আংলং এনচিলছৰ কাৰণে ৰাবাৰ প্লেণ্টেশ্যন ডেভেলপমেণ্ট কৰ্পৰেশ্যন, এতিয়া সেইটো ইম্পৰ্টেণ্ট নোহোৱা হ'ল। নম্বৰ 3, এতিয়া ৰাবাৰ প্লেণ্টেশ্যন চিট আৰু বেম্বো প্লেণ্টেশ্যন, ব্লুম প্লেণ্টেশ্যন, এইবিলাক যদি কৰে আমাৰ আনএমপ্লয়ড ডেকা ল'ৰা ছোৱালীবিলাকে বহুত এমপ্লয়ড কৰিব পাৰি। গতিকে কিন্তু এটা দুখৰ বিষয় হৈছে মাত্ৰ বাজেটত থাকিব 3 লাখ, 5 লাখ, 9 লাখ, সেইটোৱে। সেইকাৰণে মই অনুৰোধ কৰিব বিচাৰিছোঁ মন্ত্ৰী ডাঙৰীয়া, আপুনি কেন্দ্ৰীয় চৰকাৰৰ ওচৰত বা অসম চৰকাৰৰ ওচৰত এই কি কয় ফাইনেন্সিয়েল যিটো মানে বাজেট এইটো এনহেঞ্চ কৰিব লাগে। এনহেঞ্চ কৰি আমাৰ ডেকা ল'ৰা ছোৱালীবিলাকে সেইটো কৰে। কাৰণ এতিয়া ধৰক এতিয়া আমিতো মানে কি কয় ডিচেম্বৰ আহি গ'ল, গৰম লাগিল। কিয় কুৱেশ্যনটো কৰক, আপুনি পৰামৰ্শ দি আছে, এইটো কুৱেশ্যন নহয়। তাৰমানে মই মন্ত্ৰী ডাঙৰীয়া এটেনশ্যন কৰিছোঁ যে কাৰণ সেইটো কৰিব মানে লাগে কুৱেশ্যনটো কৰক আপুনি। প্লেণ্টেশ্যন বা টি প্লেণ্টেশ্যন সেইটো কৰিব লাগিব। আপুনি পৰামৰ্শই দি আছে, আপুনি কুৱেশ্যন কৰক। দিয়ক এনহেঞ্চ কৰিব বুলি কয়। মহোদয় ৰূপ সিং, নাই, আগতে ৰিপ্লাইটো দিবলৈ দিয়ক, আগতে ৰিপ্লাইটো দিয়ক, আপোনাকো ক'ব দিম। অধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় সদস্য বিদ্যা সিঙে তেওঁ যিখিনি প্ৰশ্ন কৰিছে পৰ্যায়ক্ৰমত প্ৰায় 4টা প্ৰকাৰৰ প্ৰশ্ন আৰু 4টা প্ৰকাৰৰ উত্তৰ দিয়া হৈছে আৰু গোটেই ডিটেইলছটো দিয়া হৈছে। আৰু সন্মানীয় সদস্যই কণ্ট্ৰাক্টৰ পৰ্যন্ত জানিব খুজিছিলে যে কোন কোন স্কিমৰ এগেইনষ্টত কোন কোন কণ্ট্ৰাক্টৰক দিয়া হৈছে। কণ্ট্ৰাক্টৰৰ নাম পৰ্যন্ত আমি সন্নিৱিষ্ট কৰি দিছোঁ। আৰু ইয়াত এটা কথা আছে যে আমাৰ কাউন্সিল হেডত যিখিনি বাজেট এলোকেশ্যন হয়, এটা বাজেটো কাউন্সিলত ল'ব পৰা নিজৰ ফাণ্ডৰ পৰা তেওঁলোকে বিভিন্ন ডিপাৰ্টমেণ্টত এলোকেশ্যন দিয়ে। তাত কিছুমান কামবিলাক 2 লাখ 3 লাখত যিখিনি স্কিমৰ উল্লেখ কৰিছে এইটো কাউন্সিল হেডৰ পৰা লোৱা স্কিম, আৰু কাউন্সিলে নিজৰ ফাণ্ডৰ পৰা কিমান টকা কোন ডিপাৰ্টমেণ্টত এলোকেশ্যন দিয়ে সেইটো আমাৰ ক'ব লগা নাই, আমি হাত দিব নোৱাৰোঁ। কিন্তু বৰ্তমান BTC 5টা জিলা আৰু কাৰ্বি আংলং জিলা তুলনা যদি কৰে ইন টাৰ্মছ অফ এৰিয়া ডিষ্ট্ৰিক্ট হিচাপত কাৰ্বি আংলং যদিও BTC এৰিয়াটো বহল, তথাপিও সয়েল কনজাৰ্ভেশ্যনত বেছিকৈ এলোকেশ্যন দিয়ে তেওঁলোকে। তো কেছ ক্ৰ'ত মেক্সিমাম হিল এৰিয়াত মানে স্কিমবিলাক লোৱা হৈছে MC হিলছ আৰু কাৰ্বি আংলঙত। আৰু যিবিলাক নিবনুৱা যুৱক যুৱতী তেওঁলোকক নিযুক্তি দিবৰ কাৰণে, সংস্থাপন দিবৰ কাৰণে বহুতখিনি স্কিম লোৱাটো আমি দেখিবলৈ পাইছোঁ। কিন্তু আপুনি যিটো বিষয়টো ইয়াত উল্লেখ কৰিছে সন্মানীয় সদস্যই যে সয়েল কনজাৰ্ভেশ্যনৰ বাজেটটো বঢ়াব লাগে এলোকেশ্যনটো, আৰু এই বিষয়টো লৈ পেলাই বহুত সদস্যই মোৰ লগত আলোচনা নকৰা নহয়, এই ভাৱটো প্ৰকাশ কৰিছে। কিন্তু এইটো বাজেটৰ ওপৰত নিৰ্ভৰ কৰে আৰু ৰাবাৰ প্লাণ্টেশ্যনটো বিগত কেইবা বছৰত বহুত ক্ষেত্ৰত মানে ফেইল মাৰিছে, আৰু তাৰ ওপৰত বহুতখিনি আমি ষ্টাডি কৰি চাইছোঁ যে বহুত ক্ষেত্ৰত ৰাবাৰ প্লাণ্টেশ্যনটো ভালকৈ কাম কৰা নাই। তাৰ কাৰণে কেইবা বছৰত ৰাবাৰ প্লাণ্টেশ্যনৰ নামত ফাণ্ড এলোকেশ্যন নহয়। তো যিয়ে নহওক সন্মানীয় সদস্যই যিখিনি ভাৱ প্ৰকাশ কৰিছে মই নিশ্চয় মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰিম আৰু বিত্ত বিভাগৰ মন্ত্ৰী মহোদয়াৰ লগত আলোচনা কৰিম আৰু বাজেট এলোকেশ্যন যেনেকৈ কৰে সেইমতে আমি কাম কৰিব। ধন্যবাদ। ৰূপ সিং তেৰ। অধ্যক্ষ মহোদয়, এই সুযোগতে এই কথা ক'ব বিচাৰোঁ। বেচিকেলি আমাৰ বৰ্ডাৰ
এলেকাৰ যিটো মাটিবিলাক যি পৰি আছে এই মাটিবিলাক যদি আমি সদব্যৱহাৰ কৰিব পাৰিলে বেচিকেলি ৰোপণ আৰু আমি চাহ ৰোপণ কৰিব পাৰিলেতো সীমান্তৰ সমস্যাটো কিছু সমাধান হ'ব বুলি ভাবিছোঁ সেইকাৰণে গতিকে মই এই মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছোঁ যাতে যেন বস্তুটো সীমান্তৰ অঞ্চলত থকা আমাৰ যাতে যেন বেচিকেলি ৰোপণ আৰু চাহ ৰোপণ ক্ষেত্ৰত কৰিবলৈ মই এই সুযোগতে মই অনুৰোধ কৰিছোঁ Honorable Minister. ধন্যবাদ দিছোঁ সন্মানীয় সদস্যক যে যিটো অনুৰোধ মোক জনাইছে নিশ্চয় মই বিবেচনা কৰিম কিন্তু কথাটো হ'ল যে আমাৰ পূৰ্বৰ মানে প্ৰশ্ন কৰা ব্যক্তি আমাৰ পিতা সিং এংলিং ডাঙৰীয়া যিখিনি কথা কৈছে বাজেট প্ৰভিজনৰ কথা ইয়াৰ ওপৰত নিৰ্ভৰ কৰে কাৰণ ছয়েল কনজাৰ্ভেশ্যনে ইমান ডাঙৰ ডাঙৰ স্কিম ল'ব নোৱাৰে সৰু সৰু স্কিম লোৱা হয় আৰু কিছুমান ডাঙৰ স্কিম আহিলে এক্সেপশ্যনেলি কেইটামান এৰিয়াত আমি কনভাৰ্জেঞ্চত কাম কৰোঁ তো আপোনাৰ যিটো এডভাইচ সেইটো মই নিশ্চয় মানে বিবেচনা কৰিম ধন্যবাদ Question number 66, Nazrul Haq. Honorable Minister. উত্তৰ সদনৰ মজিয়াত দিয়া আছে অধ্যক্ষ Supplementary. অধ্যক্ষ ডাঙৰীয়া ধুবুৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত গাছপাৰা পঞ্চায়তত যোৱা 20টা বছৰ ধৰি এখন চুইচ গেট বিকল হৈ পৰি আছে মই প্ৰশ্ন দিছিলোঁ তাৰ উত্তৰ যিখিনি দিছে মই সন্তুষ্ট হ'ব পৰা নাই এইকাৰণে ইমান এটা গুৰুত্বপূৰ্ণ কথা মোৰ এই ধুবুৰী সমষ্টিৰ কমচে কম 8-9খন পঞ্চায়ত ধান খেতি মৰাপাট বিভিন্ন ধৰণে বৰষুণৰ সময়ত মহাবাহু ব্ৰহ্মপুত্ৰ পানী সোমাই বিস্তৰ ক্ষতি সাধন কৰি আছে প্ৰতি বছৰে ইয়াত দিছে যে ফিজিবিলিটি ষ্টাডি অধ্যয়ন কৰি থকা হৈছে মই আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব খুজিছোঁ যেহেতু খেতিয়কৰ কথা চুইচ গেটটো কিমান সোনকালে কৰা যাব আপোনাৰ ডিপাৰ্টমেণ্টত আপুনি সুধিলে গম পাব গতিকে কৰাৰ ব্যৱস্থা কৰিব লাগিব Honorable Minister. অধ্যক্ষ মহোদয় সন্মানীয় সদস্য ডাঙৰীয়া যিটো ক'লে বিভাগ অৱগত আছে যে চুইচ গেট তাত বন্ধ হৈ আছে আৰু তেনেকুৱা বহুত চুইচ গেট বিভিন্ন অঞ্চলত বন্ধ হৈ আছে তাৰ মূল কাৰণটো হ'ল যে বানপানীৰ সময়ত যিটো চিল্ট আহে এই চিল্ট ইমান বেছিকৈ আহি যায় যে পিছত চুইচ গেট আপুনি উঠাব নোৱাৰে মই আপোনাক ক'লোৱে যে অসমৰ জলসিঞ্চন বিভাগৰ বহুত প্ৰকল্প বানপানীৰ কাৰণে বিধ্বস্ত হৈছে আৰু এবাৰ এই প্ৰকল্পবোৰ বিধ্বস্ত হ'লে নতুনকৈ কৰাৰ কাৰণে যিটো ব্যৱস্থা এই ব্যৱস্থা আগত বহুত লহমীয়া আছিল কিন্তু এতিয়া আমি নতুন এটা ৰূপ দি আছোঁ ডিপাৰ্টমেণ্টক আৰু মেইনটেনেন্স এণ্ড ৰিপেয়াৰৰ কাৰণে এটা সুকীয়া ব্যৱস্থা আমি হাতত লৈছোঁ তাৰ জৰিয়তে য'ত য'ত আমি ভাবিম যে মানে ফিজিবিলিটি থাকিব যে এই প্ৰকল্পটো অলপ ৰিপেয়াৰ কৰি দিলে পানী খেতিয়কক আমি যোগান ধৰিব পাৰিম তেনেকুৱা ব্যৱস্থা কৰাৰ কাৰণে অকল ধুবুৰী চুইচ গেটে নহয় গোটেই অসমৰ যিবিলাক প্ৰকল্প বন্ধ হৈ আছে তাৰ এটা ফিজিবিলিটি ৰিপৰ্টো আমি অলৰেডি মাৰ্ক কৰিব দিছোঁ আৰু অহা দিনবোৰত য'ত য'ত ফিজিবিলিটি থাকিব প্ৰত্যেকটো কামে আমি কৰি দিম আৰু কৰাৰ পিছত কৃষকক পানী দিয়াৰ ব্যৱস্থা হ'ব ধন্যবাদ অধ্যক্ষ ডাঙৰীয়া মন্ত্ৰী মহোদয়ক মই আৰু এবাৰ অনুৰোধ কৰিছোঁ গোটেই অসমৰ কথাটো ঠিকেই আছে কিন্তু ধুবুৰীৰ কথাটো হ'ল হাজাৰ হাজাৰ খেতি মাটি প্ৰতি বছৰে নষ্ট হৈ আছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰৰ দিন 6 লাখ টকা এটা দিছিলে সেই 6 লাখ টকাৰে মেৰামতি কৰা সম্ভৱ হোৱা নাই মেৰামতি আৰু সম্প্ৰসাৰণৰ দৰকাৰ আছে মই আকৌ এবাৰ আপোনাক অনুৰোধ কৰিছোঁ যিটো ইমান প্ৰয়োজনীয় এটা কথা অন্য অসমৰ লগত ধুবুৰীৰ গুৰুত্ব সহকাৰে লৈ আপুনি এইটো কৰি দিবনে নাই সেই কথা ক'লে মই সুখী হ'ম Honorable Minister. অধ্যক্ষ মহোদয় তেখেতে পৰামৰ্শটো আমি গ্ৰহণ কৰিলোঁ আৰু বিবেচনা কৰি কি কৰিব পাৰি তাৰ ওপৰত আমি ব্যৱস্থা ল'ম অকল ধুবুৰীয়ে নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেই অসমৰ জলসিঞ্চন ব্যৱস্থাটো ভাল কৰাৰ কাৰণে দায়িত্ব দিছে কিন্তু এইকাৰণে গোটেই অসমৰে আমি চিন্তা কৰি আছোঁ অকল ধুবুৰীৰ কথা চিন্তা কৰা নাই উজনিতেও ভাল ভাল খেতিয়ক আছে তেখেতসকলকো পানী দিয়াৰ ব্যৱস্থা কৰাৰ দায়িত্ব চৰকাৰৰ আছে উজনি নামনি নহয় প্ৰত্যেক অঞ্চলতে সমান গুৰুত্ব দি সমান মানে ব্যৱস্থা কৰাৰ এটা প্ৰয়োজন আছে তাৰ ব্যৱস্থাবিলাক আমি হাতত ল'ম Samsul. মাননীয় অধ্যক্ষ মহোদয়
আমাৰ বিলাসীপাৰা পূব সমষ্টিত 20-21 চনৰ কিছুমান ডিপ টিউবৱেল তাত চেংচন হৈছিল, কিন্তু এইটো এতিয়ালৈকে হৈ উঠা নাই। আৰু মই আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে আমাৰ খেতিয়কসকলৰ তাত ইলেক্ট্ৰিচিটিৰ কোনো ব্যৱস্থা নাই, পাৱাৰৰ কোনো ব্যৱস্থা নাই। গতিকে যদি আমাৰ সেইবিলাক যদি সোলাৰ চিষ্টেম কৰি যদি দিয়া হয় তেনেহ'লে খেতিয়কসকল বেছি উপকৃত। এইটো আমাৰ মন্ত্ৰী মহোদয় কৰিবনে নাই তাক মই অনুৰোধ জনাইছোঁ। অধ্যক্ষ মহোদয়, বহু অঞ্চলৰ পৰা এই প্ৰব্লেমবোৰ ৰিপৰ্ট হৈছে যে পাৱাৰৰ ষ্টেবল পাৱাৰ নোপোৱাৰ কাৰণে বা যিখিনি প্ৰয়োজনীয় বিদ্যুৎ যোগান নধৰাৰ কাৰণে এই সমস্যাটো হৈছে। বিদ্যুৎ বিভাগৰ লগত আমি কথা পাতিছোঁ, লিষ্টখিনি তেখেতসকলক বিদ্যুৎ বিভাগক দিয়া হৈছে APDCL-এ য'ত য'ত ইলেক্ট্ৰিচিটি প্ৰব্লেমৰ কাৰণে প্ৰকল্পবোৰ ডিপ টিউবৱেলবোৰ চোৱা নাই। এইটো আমি ব্যৱস্থা হাতত লৈছোঁ আৰু আপোনালোক তেখেতকো মই পৰামৰ্শ এটা দিছোঁ, ইনো এপটো ডাউনলোড কৰক, য'ত য'ত প্ৰব্লেম থাকে ইনো এপত মাৰ্ক কৰক, আপোনালোকৰ তাত মানুহে যায় এই সমস্যাখিনি সমাধান কৰাৰ ব্যৱস্থা হ'ব। ধন্যবাদ। এতিয়া কুৱেশ্যন নম্বৰ 67 অনাৰেবল মেম্বাৰ শ্ৰী ভৰত নৰহ। অধ্যক্ষ ডাঙৰীয়া উত্তৰ সদনৰ মজিয়াত দিয়া আছে। মাননীয় মন্ত্ৰী ডাঙৰীয়া, আপুনি ইয়াত যিটো ৰিপ্লাই দিছে ইয়াত কোৱা হৈছে যে 623জন মেডিকেল এণ্ড হেল্থ অফিচাৰ 1 নিযুক্তি দিবৰ কাৰণে এডভাৰটাইজমেণ্ট কৰা হৈছে, কিন্তু এই এডভাৰটাইজমেণ্ট দি ইণ্টাৰভিউ কেতিয়া শেষ হ'ব, কেতিয়া নিযুক্তি দিব, কোনো টাৰ্গেট ডেট ইয়াত নাই। তাৰপিছত গ্ৰেড 3 আৰু গ্ৰেড 4 এইটোৰো আপোনালোকে এডভাৰটাইজমেণ্ট দিয়া বুলি কৈছে। কেতিয়া এই ইণ্টাৰভিউ কেতিয়া শেষ হ'ব আৰু কেতিয়া নিযুক্তি দিয়া হ'ব? অধ্যক্ষ ডাঙৰীয়া, আমাৰ যি ডক্টৰ আমি 622জন ডক্টৰৰ কথা কৈছোঁ, অহা 1 মাহৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব লাগে। আৰু যিখিনি আমাৰ বাকী পোষ্ট আছে সেইখিনিও খুব বেছি 2 মাহৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব। আৰু নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'লে তেখেতে উল্লেখ কৰা মেডিকেল আমাৰ যিখন হস্পিটেল তাতে আমি ডক্টৰ বা অন্য যিসকল আমাৰ প্ৰয়োজনীয় আছে তেখেতলোকক ৰিক্ৰুট কৰিবলৈকে ব্যৱস্থা কৰা হ'ব। মাননীয় অধ্যক্ষ মহোদয়, মই বিভাগীয় মন্ত্ৰীৰ হৈ প্ৰাক্তন স্বাস্থ্যমন্ত্ৰী উত্তৰ দি আছে। মই মডেল হস্পিটেলসমূহ বিভিন্ন জিলাত হ'ল, সমষ্টিত। মোৰ সমষ্টিৰো আজি বহুদিন হৈ গ'ল। এতিয়া দেখা পাইছোঁ মডেল হস্পিটেল যিবিলাক ইতিমধ্যে হ'ল তাত নিযুক্তি হোৱা নাই। মোৰখনতো সোনকালে নিযুক্তি কৰাই খোলাই দিব লাগে। আৰু আগতেও মই পূৰ্বৰ চৰকাৰসমূহতো দিছিলোঁ, চটক PHC, গেলেকী PHC, নাজিৰা চাব চিভিল, এইবিলাক ডাক্তৰ নাই, কোনোবাখনত এজনো নাই। তাৰ ফলত ৰাইজৰ অসুবিধা হৈছে। দ্বিতীয়তে চৰকাৰৰ কিছুমান নিযুক্তি দিলে মই ধন্যবাদ জনাইছোঁ। মোৰ চাব ডিভিজন হস্পিটেলত 3জন চাৰ্জন আছে, অৰ্থপেডিক্সৰ আছে, জেনেৰেল আছে, গাইনী আছে, কিন্তু এনাষ্টেচিয়া ডাক্তৰ নাই কাৰণে 3জন অকামিলা হৈ বহি আছে। গতিকে এজন এনাষ্টেচিয়া ডাক্তৰৰ ব্যৱস্থা কৰিব নেকি? এই বিষয়ে মন্ত্ৰীক অৱগত কৰিছোঁ ইতিমধ্যে। অধ্যক্ষ ডাঙৰীয়া, মই প্ৰথমতে কৈছিলোঁ যে মই অস্বীকাৰো কৰা নাই, ডক্টৰৰ সমস্যা আছে, মই অস্বীকাৰো কৰা নাই। আগতে মই ডিপাৰ্টমেণ্টৰ ষ্টেট মিনিষ্টাৰ আছিলোঁ যেতিয়া মই কথাখিনি অলপ জানো। কিন্তু ডক্টৰ আপোনালোকে সকলোৱে যে মেডিকেল কলেজৰ সংখ্যাটো ত্বৰান্বিত গতিত বাঢ়ি আছে, আপোনাৰ ডিষ্ট্ৰিক্টতো সন্মানীয় সদস্যগৰাকীৰ জিলাটো মেডিকেল কলেজ স্থাপন হ'বলৈ গৈ আছে। অতি কম সময়ৰ ভিতৰতে সেইখন মেডিকেল কলেজৰো আমি কাম আৰম্ভ কৰিম। কিন্তু মই আকৌ কৈছোঁ যে আমাৰ ডক্টৰৰ যিটো সমস্যা হৈ আছে সেই সমস্যাটো হয়তো অহা 3 বছৰত বহুখিনি নাইকিয়া হ'ব, 6 বছৰততো একেবাৰে নাইকিয়া হ'ব। 24খন মেডিকেল কলেজ যদি হৈ যায়, তাৰ পাছতো নিশ্চয়কৈ 3-4খন মেডিকেল কলেজ হ'ব, তেতিয়া অসমত ডক্টৰৰ সমস্যা নাথাকিব। অলপ কষ্টটো মই অস্বীকাৰ কেতিয়াও নকৰোঁ, কিন্তু পৰ্যায়ক্ৰমে এই কথাখিনিৰ সমস্যাখিনিৰ সমাধান হৈ আছে। ধন্যবাদ। কুৱেশ্যন নম্বৰ 68 শ্ৰীমতী শিৱামণি বৰা। কুৱেশ্যন নম্বৰ 69 অনাৰেবল মেম্বাৰ মিছবাহ ইছলাম লস্কৰ। অধ্যক্ষ ডাঙৰীয়া, উত্তৰ সদনৰ মজিয়াত দিয়া আছে। Honorable Speaker,
মন্ত্ৰী ডাঙৰীয়া উত্তৰটো দিছে তাতে দিয়া আছে যে প্ৰিপেয়াৰেশ্যন অফ প্লেন এণ্ড এষ্টিমেট ইজ আণ্ডাৰ প্ৰচেছ। আজি 4 বছৰ হৈ গ'ল, প্লেন আৰু এষ্টিমেটটো শেষ নহয়। এইটো কিমান সোনকালে এইটো আহিব লাগে, প্লেন এষ্টিমেট কৰি টেণ্ডাৰ হ'ব লাগে, কাম হ'ব লাগে, এইটো অকণমান এক্সিডেণ্ট কৰে। অধ্যক্ষ মহোদয়, আচলতে তাত এটা গোটেই কথাখিনিৰ অলপ এটা বেলেগ সমস্যা আছে। স্বাস্থ্য বিভাগে 3,30,00,000 টকা আজিৰ পৰা কেইবাবছৰ আগতে তাতে অনুমোদন দিছিলে। অনুমোদন দিয়াৰ পাছত অলপ ৰাজনৈতিক পৰিৱৰ্তন হোৱাৰ কাৰণে লেণ্ড কোনটো বনাব তাত এটা বেমেজালিৰ সৃষ্টি হৈছিলে। তাৰপাছত কোৰ্টত গ'ল, তাৰপাছত আকৌ কোৰ্টে অৰ্ডাৰ দিয়াৰ পাছত PIL হ'ল, গোটেই হস্পিটেলখন বনোৱাটো বন্ধ হৈ গ'ল। তাৰপিছত কোৰ্টে যেতিয়া ক'লে PILৰ অৰ্ডাৰ কোৰ্টে কৰিব লাগে, ঠিকাদাৰজনে যে ক'লে মই 4 বছৰ আগত কণ্ট্ৰেক্টটো পাইছিলোঁ, কণ্ট্ৰেক্টটো পোৱাৰ কাৰণে এতিয়া মোৰ সেই প্লেন এষ্টিমেটত মই কৰিব নোৱাৰোঁ, গতিকে কামটো নহ'ল। আকৌ কৈছোঁ, মই গোটেই কথাটো উল্লেখ কৰিব খোজা নাই, এই বৰখোলা সমষ্টিৰ ৰাজনৈতিক পৰিৱৰ্তনৰ কাৰণে এজন বিধায়কে কৰি যোৱা কাম ইজন বিধায়কে আহি বাধা দিলে, বাধা দিয়াৰ কাৰণে PIL হ'ল, গতিকে সমস্যা এটা সৃষ্টি হ'ল। গতিকে এই নতুনকৈ আমি কৰিবলৈকে প্ৰয়াস কৰিছোঁ, যিমান সোনকালে পাৰোঁ কৰিবলৈ চেষ্টা কৰিম। নালাগে নালাগে, এই বৰখোলাৰ স্পেচিফিক CHC তো অনাৰেবল নালাগে না, বৰাক ভেলীৰ লগত কথা নাই। অনাৰেবল অমিয় কুমাৰ ভূঞা বৰাক ভেলী স্যার 70 নালাগে, প্লিজ প্লিজ, একে কথা হেল্থ আরে লাগিব ভাই, আমার ডক্টরটো কালিৰ পৰা একে বিষয়ে কথা পাতি আছে, মন্ত্ৰী ডাঙৰীয়া ৰিপ্লাই দি আছে। অমিয় কুমাৰ ভূঞা ৰেচম বিভাগৰ মন্ত্ৰীৰ পৰা জানিব বিচাৰিছোঁ, প্লিজ প্লিজ মাইকটো হোৱা নাই। অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। সাপ্লিমেণ্টাৰী অধ্যক্ষ মহোদয়, প্ৰশ্ন যিবোৰ দিছোঁ উত্তৰবিলাক যথাযথ নহয়, আৰু তেখেতে দায়িত্ব লোৱাৰ পাছত ৰেচম বিভাগটোৰ জৰিয়তে শিপিনী সবলীকৰণৰ এক আঁচনি ৰূপায়ণ কৰিবৰ কাৰণে কোনো উদ্যোগ নাই, আৰু মই শিপিনীসকলে সূতাৰ ভঁৰাল ব্লক পৰ্যায়ত পোৱাটো বিচাৰিছিলোঁ, আৰু 30% ছাবচিডি পৰিৱৰ্তে 50% হোৱাটো বিচাৰিছিলোঁ। তেখেতে ক'ভিডৰ সময়ত আছে বুলি কৈছে, আৰু এই ফাইনেন্সিয়েল ইয়েৰত তেনেকুৱা কোনো আঁচনি নাই বুলি কৈছে। কেন্দ্ৰীয় চৰকাৰ 8খন আঁচনি দেখাইছে আৰু ৰাজ্য চৰকাৰ 3খন আঁচনি দেখাইছে, প্ৰেক্টিকেলি সেইবিলাক আঁচনি ৰূপায়ণ হৈ থকা নাই। গতিকে আমি সদনৰ যোগেদি ৰেচম বিভাগৰ মন্ত্ৰী আৰু চৰকাৰক আমি আহ্বান জনাব বিচাৰিছোঁ, যিহেতু চৰকাৰে থলুৱা শিপিনীৰ পৰা আমি তেওঁলোকৰ কানি কাপোৰ আমি কিনিবৰ কাৰণে বাজেটত পইচা আবণ্টন দিছোঁ বুলি কৈছোঁ, একেলগতে কিন্তু তেওঁলোকক আধুনিক সা সঁজুলি দিয়া বা তেওঁলোকৰ দক্ষতা বৃদ্ধি কৰা, তেওঁলোকৰ বাবে সুযোগ সুবিধাবিলাক ওচৰলৈ চপাই নিয়া, কোনো ধৰণৰ তেনেকুৱা বাস্তৱসন্মত ইয়াত আঁচনি গ্ৰহণ কৰা হোৱা নাই, পদক্ষেপ গ্ৰহণ কৰা হোৱা নাই। কুৱেশ্যনটো কৰক, আপুনি কুৱেশ্যন কৰক। মোৰ কথা হ'ল যে তেওঁ 50% যিটো ছাবচিডি দিয়া হৈছে বুলি কৈছে শিপিনীসকলক সূতা ক্ৰয় কৰিবৰ কাৰণে, সেই আঁচনিখন এই বিত্তীয় বৰ্ষত তেওঁ SD আনিছিলে নাই এইটো ৰূপায়ণ কৰিবৰ কাৰণে, সেইটো মই তেওঁ জানিব বিচাৰিছোঁ। অধ্যক্ষ মহোদয়, সন্মানীয় বিধায়ক অমিয় কুমাৰ ভূঞা, তেখেতে যিখিনি প্ৰশ্ন ইয়াত উত্থাপন কৰিছিল লিখিতভাৱে, আমি সেইমতে উত্তৰটো দিছোঁ। আৰু বৰ্তমান আমাৰ বিভাগৰ অধীনত যিখিনি আঁচনি চলি আছে এই সম্পৰ্কে ইয়াত কোৱা হৈছে। বিশেষকৈ যিটো উইভাৰ্ছসকলৰ শিপিনীসকলৰ দক্ষতা বৃদ্ধিৰ ক্ষেত্ৰত এতিয়া আমি 102টা ট্ৰেইনিং চেণ্টাৰ অসমত আছে আৰু ট্ৰেইনিং ইনষ্টিটিউট আছে 4টা। 102টা ট্ৰেইনিং চেণ্টাৰত যিখিনি শিপিনীসকলক দক্ষতাৰ বাবে ট্ৰেইনিং দিয়া হয়, 1985 চনৰ পৰা এই শিপিনীসকলক মাত্ৰ 80 টকা ষ্টাইপেণ্ড দিয়া হৈছিল, কিন্তু এইবাৰ এই ষ্টাইপেণ্ডটো বৃদ্ধি কৰা হৈছে, 2000 টকালৈ বৃদ্ধি হ'ব। এইটো শিপিনীসকলৰ কাৰণে খুবেই উৎসাহজনক মই ভাবোঁ। আৰু আমাৰ বিভাগৰ পৰা
দক্ষতা প্ৰদানৰ ট্ৰেইনিং দিয়াৰ ক্ষেত্ৰত আমি কোনোদিন মানে পিছুৱাই থকা নাই। দক্ষতা বৃদ্ধিৰ কাৰণে ট্ৰেইনিংবিলাক দিয়াত থকা হৈছে। যিটো ছাবচিডি একতা, এই ছাবচিডিটো আমাৰ এষ্টাব্লিছ যিটো এটা নীতি আছে, এই নীতিৰ অধীনত দিয়া হয়। কিন্তু যোৱা কোভিড কালত 30% ছাবচিডিটো আমি 50%লৈকে বৃদ্ধি কৰিছিলোঁ। কোভিডত আক্ৰান্ত হোৱা, কোভিডত ক্ষতিগ্ৰস্ত হোৱা শিপিনীসকলক সহায় কৰিবৰ কাৰণে আৰু 20% ছাবচিডিটো 30লৈকে আমি বৃদ্ধি কৰিছিলোঁ। কিন্তু 31 মাৰ্চত আমি এই ছাবচিডিটো বন্ধ কৰিছোঁ। কিন্তু কাৰণ ছাবচিডিটো এটা স্পেচিয়েল পিৰিয়ডৰ কাৰণে আছিল। তো এতিয়া যিটো প্ৰচলিত ছাবচিডি নীতি সেইটো চলি আছে আৰু শিপিনীপৰীয়া অঞ্চলত কি কাম কৰা হৈছে এইটো ইয়াত স্পষ্টকৈ দিয়া হৈছে। মুঠ 6টা আত্মসহায়ক গোটৰ কাৰণে 60গৰাকী শিপিনীক এমহীয়া শিপিনীখনৰ লগতে প্ৰতিটো গোটক 5খনকৈ উৰা মাকৰ তাঁতশাল 30,000 টকাৰ কাৰ্যকৰী মূলধন প্ৰদান কৰা হৈছে। শিপিনী আয় বৃদ্ধিৰ আঁচনিৰ যোগেদি 2019-20 বৰ্ষত মুঠ 32গৰাকী শিপিনীক আমি 2020-21ত 50গৰাকী শিপিনীক উৰা মাকৰ তাঁতশাল যোগান ধৰা হৈছে। জিলাভিত্তিক 33টা সূতাৰ বৰল স্থাপন কৰা হৈছে আৰু ব্লক ভিত্তিক স্থাপনৰ পৰিকল্পনা এতিয়ালৈকে নাই। তো ব্লক ভিত্তিক স্থাপনৰ পৰিকল্পনা কৰিব লাগিলে ইয়াত এটা বাজেট প্ৰভিজনৰ কথা আহি গৈছে আৰু চাহিদা অনুযায়ী ব্লক ভিত্তিক আমি সূতা ভঁৰালটো স্থাপন কৰোঁ আৰু যিটো ষ্টাইপেণ্ড আমি বৃদ্ধি কৰিবলৈ গৈ আছোঁ সেইটো যথেষ্ট আমাক শিপিনীসকলক সহায় কৰিব। ইয়াৰ বাজেট লগতে স্বনিৰ্ভৰ আঁচনি আমি ইতিমধ্যে পৰ্টেল লঞ্চ কৰা হৈছে। আজি সদনত জনাব পাই মই আনন্দিত হ'ম, সুখী হ'ম যে 4,80,080জন শিপিনীয়ে স্বনিৰ্ভৰ পৰ্টেলৰ অধীনত ৰেজিষ্টাৰ হৈছে আৰু তেওঁলোকৰ পৰা গামোচা আৰণাই ডুমেৰ পাজৰ যিবিলাক পৰম্পৰাগত সাজপাৰ আমি বিভাগৰ তৰফৰ পৰা আৰ্টপেড আৰু AGMCৰ মাধ্যমেদি সেইটো কিনা হ'ব। আৰু আজি সদনত মই অৱগত কৰিব বিচাৰিছোঁ যে অহা জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ পৰাই গোটেই ৰাজ্যত একেদিনাই আনুষ্ঠানিকভাৱে আমি গামোচা আৰু আৰণাই ডুমেৰ পাজৰ কিনাটো আৰম্ভ কৰিম। ইয়াৰ দ্বাৰা দি প্ৰতিজন শিপিনীসকলক ডাইৰেক্ট বেনিফিট যোগেদি এই গামোচা আৰণাইৰ মূল্যটো দিয়া হ'ব আৰু তাৰ দ্বাৰা শিপিনীসকল যথেষ্ট লাভান্বিত হ'ব। তো এইটো খুব ডাঙৰ এটা আঁচনি আৰু অসমৰ শিপিনীসকলৰ এটা সফলতা, গৌৰৱৰ দিন যে 13 ডিচেম্বৰত অসমীয়া গামোচাৰ GI টেগ হৈ গ'ল। জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ৰেজিষ্টাৰ ইণ্ডিয়াই এইটো প্ৰদান কৰিলে আৰু অনতিপলমে হয়তো বা ৰেজিষ্টাৰ জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনৰ তৰফৰ পৰা ৰেজিষ্টাৰে আহি এই চাৰ্টিফিকেটটো আমাক আনুষ্ঠানিকভাৱে প্ৰদান কৰিব। অসমৰ শিপিনীসকলৰ ৱেলফেয়াৰৰ কাৰণে যিখিনি আঁচনি আমি গ্ৰহণ কৰিছোঁ সেইখিনি আঁচনিত কিন্তু আমাৰ তৰফৰ পৰা আমি যিমান দূৰ সম্ভৱ কৰি আছোঁ আৰু এই হস্ততাঁত মন্ত্ৰী মহোদয়ে বক্তৃতা দি আছে। মই যদি সুধো আপুনি অসমৰ ৰেচম শিল্প আৰু অসমৰ শিপিনীসকলক উজ্জীৱিত কৰিবৰ বাবে আপুনি কি আঁচনি ৰূপায়ণ কৰি আছে? লাষ্ট 2 yearsত কি কৰিলে? আমি লাষ্ট 2 yearsত ৰাইজে আমাক এই থানলৈ অনাৰ পাছত আপোনাৰ বিভাগৰ যোগেদি শিপিনীসকলৰ কাৰণে কাম কৰিবলৈ কোনো স্কোপ পোৱা নাই। যিকেইটা কুৱেশ্যন দিলোঁ আপুনি যিকেইটা এনচাৰ দিলে এইকেইটা ভেগ। গতিকে আহি থকা কামিং যিটো ফিনান্সিয়েল ইয়েৰ সেই ইয়েৰত যাতে অসমৰ ৰেচম শিল্প আৰু শিপিনীসকলৰ সবলীকৰণৰ বাবে আপুনি যাতে প্ৰস্তাৱ ৰাখে, আঁচনি ৰাখে আৰু আপুনি তাৰ কাৰণে ফাণ্ড এল'কেশ্যনৰ কাৰণে যাতে আপুনি প্ৰস্তাৱ ৰাখে, সেইটো আপোনাৰ পৰা বিচাৰিছোঁ। আপোনাৰ এডভাইচখিনি আমি বিবেচনা কৰিছোঁ। আমাৰ পৰা কুৱেশ্যন আৱাৰ অভাৰ। এতিয়া আইটেম নম্বৰ 2 অনাৰেবল LOP শ্ৰী দেৱব্ৰত শইকীয়া, দ্য চাউলুং চুকাফা স্কেলিং ইউনিভাৰ্চিটি বিল 2022 বিধেয়কখন বিবেচনাৰ বাবে সদনত উত্থাপন কৰিব। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে দ্য চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2022 বিধেয়কখন বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ। মই এতিয়া বিধেয়ক
সদনৰ বিবেচনাৰ বাবে প্ৰস্তাৱ দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল যে যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ নহয়, হয়ৰ সপক্ষে বিবেচনাৰ বাবে লোৱা হ'ল। এতিয়া প্ৰথম মই শইকীয়া ডাঙৰীয়াক মন্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, চাউলুং চুকাফাৰ বিষয়ে নতুনকৈ মই যদি এই সদনত কওঁ তেতিয়াহ'লে আমি সদনকো অপমান কৰা হ'ব আৰু আমি সকলোৱে নিজৰ অতীতক পাহৰা নিচিনা হ'ব। কাৰণ আমি যেতিয়া অসমীয়া জাতিৰ কথা কওঁ, বৃহত্তৰ অসমীয়া সমাজৰ কথা কওঁ, তেতিয়া দুজনৰ আদৰ্শ, এজন কওঁ আমি মহাপুৰুষ শংকৰদেৱ আৰু কওঁ যে তেখেতৰ পূৰ্বেই চাউলুং চুকাফাই অসমলৈ আহি বৃহত্তৰ অসমীয়া জাতি গঠন কৰিছিল। তেখেতে যেতিয়া অসমত প্ৰৱেশ কৰিছিল তেখেতক প্ৰায় 13 বছৰ লাগিছিল আৰু লগত কিছু মানুহ লৈ আহিছিল, এটা দঁতাল হাতী, এটা মখনা হাতী, এজনমান পাৰিষদ, কিছু সৈন্য সামন্ত আৰু কিছু দেওধাই পণ্ডিত। এইসকলক লগত লৈ তেখেতে আহোঁতে আমাৰ সেই সময়ত অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীক লগ পাইছিল আৰু তেখেতসকলৰ লগত যুদ্ধৰ পৰিৱৰ্তে আলোচনাৰ মাধ্যমেৰে, সম্মিলনীৰ মাধ্যমেৰে তেখেতে এখন বৃহত্তৰ অসম ৰাজ্য আৰু অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল। আৰু সেই আদৰ্শ এতিয়াও অসমীয়া সমাজত বিদ্যমান। আজি আমি কওঁ যে যোগ্য ভোগ্য বসুন্ধৰা, অৰ্থাৎ যিজন যোগ্য তেখেতক আমি পুৰস্কাৰ দিব লাগে, দায়িত্ব দিব লাগে। সেই সময়তেই আমাৰ অসমত তেনেকুৱা এটা ব্যৱস্থা শাসনৰ বাবে লৈ তেখেতসকলে বিভিন্ন জাতি ধৰ্মাৱলম্বী মানুহকো জাতিভেদ পাহৰি আহোম ৰাজ শাসন ব্যৱস্থাৰ বৰা, শইকীয়া, হাজৰিকা ইত্যাদি উপাধি দিছিল আৰু এখন ধৰ্মনিৰপেক্ষ সমাজৰ ভেটি সেই সময়তে সূচনা কৰিছিল। আৰু অসম চৰকাৰেও বিভিন্ন সময়ত আহোম আৰু চুকাফাক সন্মান জনোৱাৰ কথা ঘোষণা কৰিছে। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কিছুদিন পূৰ্বে জনতা ভৱনৰ চৌহদত এটা বৃহৎ চুকাফাৰ মূৰ্তি স্থাপন কৰিব বুলি কৈছিল। ঠিক তেনেকৈ কিছুদিন পূৰ্বে তেখেতে যেতিয়া চৰাইদেউ জিলালৈ গৈছিল, চৰাইদেউ জিলাত তাৰ ৰাইজক কৈছিল যে এখন ইউনিভাৰ্চিটি আমি চুকাফাৰ নামত কৰিম। আৰু এই ইউনিভাৰ্চিটিখন চৰকাৰৰ য'তেই সুবিধা হয়, শিৱসাগৰ হওক, চৰাইদেউ হওক, কাৰণ প্ৰায় প্ৰতি জিলাতে এনেকৈ এখনকৈ মেডিকেল কলেজ চৰকাৰৰ প্ৰধানমন্ত্ৰীৰ ঘোষণা অনুসৰি কৰা হৈছে। ভাৰতবৰ্ষতো শিক্ষা সংস্কাৰৰ ক্ষেত্ৰত প্ৰত্যেক জিলাতে খুব সম্ভৱ এখনকৈ আগন্তুক সময়ত ইউনিভাৰ্চিটি হোৱাৰ এটা ব্যৱস্থা হৈছে। এই চুকাফা ইউনিভাৰ্চিটিৰ বাবে বৰলুইত একাডেমিক ট্ৰাষ্ট ফাউণ্ডেশ্যন নামৰ এটা সংস্থাই প্ৰায় 5 বছৰ পূৰ্বৰ পৰা কাম কৰি আছিল আৰু এডভোকেট বিশিষ্ট অধিবক্তা কিৰণ গগৈ, নাগালেণ্ড ইউনিভাৰ্চিটিৰ প্ৰাক্তন ভাইচ চেঞ্চেলৰ বলিন কোঁৱৰ আৰু অন্যান্য ব্যক্তিসকলে এই দিশত চিন্তা চৰ্চা কৰি আছিল। কিন্তু ব্যক্তিগতভাৱে এখন বিশ্ববিদ্যালয় কৰাতকৈ চৰকাৰীভাৱে যদি কৰা হয় তেতিয়াহ'লে এই কামটো আৰু খৰতকীয়া হ'ব আৰু আমাৰ যি অসমৰ আমাৰ যিজনক আমি সকলোৱে যিকোনো কথা হ'লে সশ্ৰদ্ধে সোঁৱৰণ কৰোঁ, তেখেতৰ প্ৰতি সন্মান জনোৱা হ'ব। ইতিমধ্যে অসম চৰকাৰে মহাপুৰুষ শংকৰদেৱৰ নামত, মহাপুৰুষ মাধৱদেৱৰ নামত, শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ নামত, সতী সাধনীৰ নামত, ৰবীন্দ্ৰনাথ টাগোৰৰ নামত আৰু বিভিন্নজনৰ নামত একোখনকৈ বিশ্ববিদ্যালয় ঘোষণা কৰি আৰু তাৰ কামো আৰম্ভ কৰে। সেই গতিকে যদিহে চাউলুং চুকাফাৰ নামত এখন স্কিল ইউনিভাৰ্চিটি বিচৰা হৈছে, যেনেকৈ এতিয়া মংগলদৈত এখন স্কিল ইউনিভাৰ্চিটি কৰিছে, বা যদি চৰকাৰে যেনেধৰণে স্কিল ইউনিভাৰ্চিটি মংগলদৈত কৰিলে, মংগলদৈৰ ওচৰে পাজৰে অন্য জিলাত আৰু কেইবাখনো ইউনিভাৰ্চিটি হৈছে, কুমাৰ ভাস্কৰ বৰ্মা ইউনিভাৰ্চিটি আৰু অন্যান্য। ঠিক তেনেকৈ শিৱসাগৰত বা উজনিৰ য'তে চৰকাৰে বিবেচনা কৰে তাত যদি এখন ইউনিভাৰ্চিটি চুকাফা আমাৰ যিজনক অসমীয়া জাতিৰ জনক বুলি কোৱা হয় তেখেতৰ নাম কৰে, তেতিয়াহ'লে নিশ্চিতভাৱে চৰকাৰে যিখিনি চিন্তা কৰিছে যে চুকাফাক সন্মান জনাব লাগে, প্ৰকৃত সন্মান হ'ব। এইখিনিকে কৈ মই যদিহে এই বিলখনত কিছু ব্যক্তিগত বিল, যদি কিছু ভুল আছে এইখিনি শুধৰণি কৰি চৰকাৰীভাৱে এনেকুৱা এটা প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ এই বিধানসভাৰ যোগেদি অনুৰোধ জনাইছোঁ। ধন্যবাদ। শ্ৰী আমিনুল ইছলাম।
Senior. মাননীয় অধ্যক্ষ মহোদয়, আমাৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ যিখন প্ৰাইভেট মেম্বাৰ বিল উত্থাপন কৰিলে, এই বিলখন যিহেতু চাওলুং চুকাফা ইউনিভাৰ্চিটি বিল, যিগৰাকী চাওলুং চুকাফাক অসমীয়া জাতি গঠনৰ জনক বুলি কোৱা হয়, আৰু তাতে বৃহত্তৰ অসমীয়া জাতি গঠন কৰাৰ কাৰণে বহুত সৰু সৰু ৰাজ্যবিলাক একত্ৰিত কৰি বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি তেখেতে বৰ অসম গঢ়ি তুলিছিল। গতিকে এতিয়ালৈকে আমাৰ এই পবিত্ৰ সদনত যিমান ইউনিভাৰ্চিটিৰ বিল চৰকাৰে উত্থাপন কৰে, তাতে আমি দেখা পাইছোঁ যে কুমাৰ ভাস্কৰ বৰ্মা ইউনিভাৰ্চিটি, ভট্টদেৱ ইউনিভাৰ্চিটি, ৰবীন্দ্ৰনাথ ঠাকুৰ ইউনিভাৰ্চিটি বা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি, এনেকৈ আমাৰ অসমৰ যিসকল পুৰোধা ব্যক্তি আছিল বা অসমৰ সমাজ জীৱনত, সাংস্কৃতিক জীৱনত বা আধ্যাত্মিক জীৱনত যিসকলৰ অৱদান আছিল, মহাপুৰুষসকলৰ নামত কেইবাখনো ইউনিভাৰ্চিটি অসমত কৰা হ'ল। গতিকে বৰ অসমৰ নিৰ্মাতা চাওলুং চুকাফাৰ নামত এখন বিশ্ববিদ্যালয় হোৱাটো উচিত, আৰু তেখেতৰ যিটো অৱদান বৰ অসম গঢ়াৰ ক্ষেত্ৰত বা অসমৰ যিখন অসম ৰাজ্য আছে, এই ৰাজ্যখন সৰু সৰু ৰাজ্য একত্ৰিত কৰি তেখেতৰ যিটো অৱদান আছিল, আমি সেইকাৰণে বিলখনৰ প্ৰতি নৈতিক সমৰ্থন আগবঢ়াইছোঁ যে চাওলুং চুকাফাৰ নামত এখন ইউনিভাৰ্চিটি হ'লে নিঃসন্দেহে এইটো অসমৰ কাৰণে এটা ভাল এটা সংকেত হ'ব, আৰু তেখেতৰ নামটো উজ্বলি থাকিব। আৰু আমি বিচাৰোঁ যে চুকাফাৰ নিচিনা এগৰাকী মহান আমাৰ বৰ অসম নিৰ্মাতা, তেখেতৰ নামত এখন বিশ্ববিদ্যালয় কৰাটো ৰাজ্য চৰকাৰৰ দায়িত্ব। গতিকে চৰকাৰে এই বিলখন গ্ৰহণ কৰিব বুলি আমি আশাবাদী। আদৰৰ প্ৰতি সমৰ্থন জনাই মোৰ বক্তব্য সামৰিছোঁ। শ্ৰী ভাস্কৰতী বৰুৱা। অধ্যক্ষ মহোদয়, আমি প্ৰাইভেট আমাৰ যিখন বিল আহিছে চাওলুং চুকাফাৰ স্মৃতিত আমাৰ স্কিল ইউনিভাৰ্চিটি, এই সম্পৰ্কত মোৰ মতামত হৈছে যে আজি পৰহিদিনাখন আমি এখন স্কিল ইউনিভাৰ্চিটি আমি চাবলৈ গৈছোঁ, আমাৰ স্কিল যিটো আমাৰ ডেভেলপমেণ্ট চেণ্টাৰ, তাতে আমি গম পাইছোঁ যে মঙলদৈত এখন আমাৰ স্কিল ইউনিভাৰ্চিটি হ'ব। আৰু তালৈ গৈ পেলাই মোৰ খুব ভাল এটা অনুভৱ হ'ল যে এই স্কিল ইউনিভাৰ্চিটিবিলাকৰ জৰিয়তে আমাৰ নৱপ্ৰজন্ম আমাৰ বহুত দূৰ আগুৱাই যাব পাৰিব। কাৰণ আমাৰ যিবিলাক ল'ৰা ছোৱালী আছে, যিবিলাকে ধৰক পঢ়া শুনাত খুব ভাল নহয়, কিন্তু টেকনিকেলি তেওঁলোকে ঈশ্বৰ প্ৰদত্ত এটা কোৱালিটি লৈ তেওঁলোক এই পৃথিৱীলৈ আহিছে। গতিকে কম অৱস্থাৰ পৰাই ভকেশ্যনেল এডুকেশ্যন দিয়াৰ পিছত এই স্কিল ইউনিভাৰ্চিটিত যদি তেওঁলোকে পঢ়া শুনা কৰে, এই স্কিলবিলাক আপস্কিলিং কৰি আমাৰ সমাজখনত যথেষ্ট আগুৱাই যাব পাৰিব। আৰু চাওলুং চুকাফাৰ বিষয়ে যিমানেই কম সিমানেই কম, কিয়নো চাওলুং চুকাফাই 1228 খ্ৰীষ্টাব্দত অসমলৈ আহি 7 ৰাজ মাৰি তেখেতে এখন ৰাজ্য কৰিছিলে। এই বহুধা বিভক্ত আমাৰ অসমৰ জনগোষ্ঠীবিলাকক তেখেতে একত্ৰিত কৰি আজিৰ এই অসমৰ আমি ৰূপ লওঁ। পৰৱৰ্তী সময়ত আমাক গুৰুজনাই আমাক একত্ৰিত কৰিলে। গতিকে তেখেতৰ নামত যিখন আমাৰ আজি আমি বিল আনিছোঁ, যিখন উপস্থাপন হৈছে ইয়াত, এই ইউনিভাৰ্চিটিখন সঁচা অৰ্থত হ'ব লাগে আৰু খুব সুন্দৰকৈ হ'ব লাগে, যাতে আমি আমাৰ যিটো মাননীয় মুখ্যমন্ত্ৰীৰো এটা সপোন, প্ৰধানমন্ত্ৰীৰো দেশখনক লৈ যোৱাৰ এটা সপোন আছে। এই গোটেইখিনি আমি সকলোৱে বিচাৰোঁ। আজি জৱাহৰলাল নেহৰুৰ পৰা আৰম্ভ কৰি প্ৰত্যেকজন বৰেণ্য ব্যক্তিকে এখন খুব ভাল আমাক ভাৰতবৰ্ষৰ কাৰণে আমি সকলোৱে চেষ্টা কৰিছোঁ। গতিকে এই ইউনিভাৰ্চিটিখন হ'লে মই ভাবোঁ যে আমাৰ নৱপ্ৰজন্ম যথেষ্ট পৰিমাণে উপকৃত হ'ব। আৰু এই বিলৰ মই সপক্ষে চৰকাৰে এটা বিহিত ব্যৱস্থা ল'ব। উত্তৰ পাৰৰ এখন হৈছে, দক্ষিণ পাৰৰ এখন হৈছে। ভৱিষ্যত পাৰিলে ইউনিভাৰ্চিটিৰ সংখ্যা আৰু আগবঢ়াই আমাৰ এই ভকেশ্যনেল যিটো আমাৰ ষ্টাডি, এইটো আৰু আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আমি সকলোৱে সহযোগ কৰি আমাৰ সমাজখনক আগুৱাই নিয়াৰ ক্ষেত্ৰত আমি সহযোগিতা আগবঢ়াব লাগে। মোৰ মন্তব্য। ধন্যবাদ। শ্ৰী কমলেশ্বৰ দেৱ পুৰুকাষ্ট। অধ্যক্ষ মহোদয়, এই বিলটোৰ আমি পূৰ্ণ সমৰ্থন কৰিছোঁ। এইটো কাৰণে অধ্যক্ষ মহোদয় যে আজিৰ দিনত
আজি টেকন'লজিৰ যুগ হয়তোবা আমি এছেম্বলিত বহি কেনে আমি মোবাইলত ইণ্টাৰনেটত বস্তু চাই আছোঁ কিন্তু চাওলুং চুকাফা আজিৰ পৰা প্ৰায় 800 বছৰ আগতে অসমলৈ ফাৰ্ষ্ট অসম কিংডম স্থাপন কৰিছিলে আৰু মই ভাবোঁ তাৰ পিছতে যিখিনি বস্তু হ'ল আজি হয়তোবা শৰাইঘাটৰ ৰণ হৈছে আজি বীৰ লাচিতে তেওঁৰ বীৰত্ব দেখাইছে অৰ্থাৎ চাওলুং চুকাফা তেখেতে অসমলৈ আহিছিলে অহাৰ কাৰণে আজি এনে এটা পৰিৱেশ সৃষ্টি হৈছে এইটো কাৰণে আজিৰ দিনত যদি আমি চাওঁ বৰ্তমানে বিগত দিনে আমি চাইছোঁ যে ৰবীন্দ্ৰনাথ ঠাকুৰ ইউনিভাৰ্চিটি শংকৰদেৱ ইউনিভাৰ্চিটি মাধৱদেৱ ইউনিভাৰ্চিটি বহুতখিনি ইউনিভাৰ্চিটি হৈছে এইটো কাৰণে মই ভাবোঁ যিজন মানুহে অসমখন এটা নতুন এটা দিগন্তৰ এটা সৃষ্টি কৰিছে বৰ অসম গঠন কৰাৰ কাৰণে তেওঁৰ এটা বিৰাট এটা ভূমিকা এটা আছে এইটো কাৰণে তেওঁৰ কাৰণে আজি এখন সমাজখন হৈছে এইটো কাৰণে মই ভাবোঁ যে আজি যদি আপুনি যদি চাওলুং চুকাফাৰ নামত যদি ইউনিভাৰ্চিটি দিয়াটো নহয় তেনেহ'লে মই ভাবোঁ আমি গোটেই বিধানসভাখন অপমান কৰা হ'ব এইটো কাৰণে আজি দোৱাওক আৰু মই কেইদিনমান আগতে মই কলকাতা গৈছিলোঁ বিশ্বভাৰতী ইউনিভাৰ্চিটি আছে ৰবীন্দ্ৰনাথ ঠাকুৰবাৰী তাতে আছে কিমান ধুনীয়াকৈ বনাইছে আৰু কিন্তু আজিৰ দিনত যদি বিশেষকৈ যদি আমি চাওলুং চুকাফাৰ নামত যদি এখন ইউনিভাৰ্চিটি দিব নোৱাৰি আমাৰ কাৰণে এইটো বিৰাট বেয়া বস্তুটো এটা হ'ব আৰু মেছেজ এটা যাব এইটো কাৰণে মই গভৰ্ণমেণ্টলৈ অনুৰোধ জনাম যে আপোনালোকে এটা চাওলুং চুকাফাৰ নামত আপুনি ইউনিভাৰ্চিটি এখন গঠন কৰা হওক আৰু গঠন কৰি কেনে অসমৰ এটা সুস্থ আৰু এটা সুন্দৰ এটা পৰিৱেশ সৃষ্টি কৰা হওক বিগত দিনত আমি চাইছোঁ এনেকুৱা বহুতখিনি ইউনিভাৰ্চিটি আপোনালোকে কৰিছে বহুতখিনি ইউনিভাৰ্চিটি হৈছে কিন্তু যিজন মানুহে অসমখনত এটা গঢ় দিলে তেওঁ আজিলৈ এখন ইউনিভাৰ্চিটি কৰিব পৰা নাই ৰিচাৰ্চ কৰা মই ভাবোঁ যে খালি নামটো ল'লে নহ'ব আমি তেওঁৰ জন্মদিনত কিবা জন্মদিন পালন কৰিলোঁ ইমানে আমাৰ শেষ কথা নহয় মই ভাবোঁ তেওঁৰ ওপৰত ষ্টাডি কৰিব লাগিব ইউনিভাৰ্চিটি বনাব লাগিব ৰিচাৰ্চ কৰিব লাগিব যিমানে ৰিচাৰ্চ কৰিম ইমানে এটা সুন্দৰ এটা সমাজ হ'ব ইমানে এটা সুস্থ আৰু সুন্দৰ এখন অসম হ'ব নমস্কাৰ ধন্যবাদ মই এইটো বিলৰ পূৰ্ণ সমৰ্থন জনাইছোঁ ধন্যবাদ শ্ৰী ৰবিৰাম নাৰ্জাৰী এবচেণ্ট শ্ৰী জাকিৰ হুছেইন অধ্যক্ষ ডাঙৰীয়া আমাৰ বিৰোধী দলৰ নেতা মাননীয় দেৱব্ৰত শইকীয়া ডাঙৰীয়াই চাওলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল যি উত্থাপন কৰিছে সেই বিলৰ প্ৰতি পূৰ্ণ সমৰ্থন জনাই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ৰ লগতে চৰকাৰক কিছু কথা দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ অধ্যক্ষ ডাঙৰীয়া চাওলুং চুকাফাৰ বিষয়ে আমি বহলাই আলোচনা নকৰিলেও হ'ব প্ৰত্যেকজন অসমীয়াৰ মনত প্ৰাণত তেখেতৰ অৱদানৰ কথা আমাৰ লিপিবদ্ধ হৈ আছে সোণালী আখৰেৰে গতিকে আহি থকা সময়খিনিত তেখেতৰ এই অৱদান আৰু তেখেতে দেখুৱাই থৈ যোৱা বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াৰ প্ৰতি আমি কি ধৰণে প্ৰতিজন অসমীয়াই কাম কৰিলে এই জাতি আৰু আমি মজবুত হ'ব জাতি আগুৱাই যাব গোটেই ভাৰতবৰ্ষতেই নহয় গোটেই বিশ্ব দৰবাৰত অসমীয়া জাতি জিলিকি থাকিব তাৰ কাৰণে আমি সকলোৱে পদক্ষেপ ল'ব লাগিব আৰু সেই ক্ষেত্ৰত ৰাজ্য চৰকাৰখনৰ দায়িত্ব আৰু কৰণীয় যথেষ্টখিনি আছে আজি আমাৰ বিৰোধী দলপতি ডাঙৰীয়াই যি প্ৰস্তাৱ আনিছে মই ভাবোঁ বৰ্তমানৰ অসম চৰকাৰখনে তাক বিবেচনা কৰি তাক এক বাস্তৱ ৰূপ দিয়াৰ বাবে এই চৰকাৰখনে নিশ্চিতভাৱে এটা পজিটিভ দিগত সিদ্ধান্ত ল'ব গতিকে আহি থকা সময়খিনিত অসমৰ শিক্ষা ব্যৱস্থা আৰু অসমৰ বিভিন্ন নিবনুৱা সমস্যাৰ কথা আমি সকলোৱে জানো দিনে দিনে অসমৰ নিবনুৱা সমস্যা বৃদ্ধি পাব ধৰিছে নিবনুৱা সমস্যাৰ লগত ফেৰ মৰাকৈ অসমত চৰকাৰীভাৱে যিখিনি চাকৰিৰ পদ ওলায় সেই চাকৰিখিনি দিয়াৰ পিছত অসমৰ নিবনুৱা সমস্যা কেতিয়াও সমাধান নহয় সেই ক্ষেত্ৰত যদি আমি স্কিলিং ইউনিভাৰ্চিটি এটা কৰিব পাৰোঁ যদি আমি সকলোকে কি ধৰণে আমি শিক্ষাৰে যি শিক্ষা দিলে নিজে কৰ্ম কৰি নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পাৰিব সেই শিক্ষাৰ দিগত আমি আগবাঢ়ি যাব পাৰিম গতিকে তেনেকুৱা এটা শিক্ষা দিয়াৰ কাৰণে এখন ইউনিভাৰ্চিটি এজন অসমৰ বৰ্ণ ব্যক্তিৰ নামত যদি আমি খুলি গোটেইখিনি কাম আমি আগুৱাই লৈ যাওঁ নিশ্চিতভাৱে তেখেতৰ প্ৰতিও আমাৰ শ্ৰদ্ধা ভক্তি আৰু আমি বেছিকৈ দিয়া হ'ব আৰু তেখেতৰ প্ৰতিও আহি থকা যুগে যুগে যি নৱপ্ৰজন্মৰ জন্ম হ'ব তেখেতসকলেও তেখেতক মনত ৰাখিব আৰু এই ইউনিভাৰ্চিটিৰ জৰিয়তে অসমৰ যিটো নিবনুৱা সমস্যা সমাধান হ'ব অসমৰ মানুহে হাতে কামে বহু কথাখিনি জানিব পাৰিব কাম কৰিব পাৰিব আৰু নিজৰ সমস্যা নিজে সমাধান কৰিব পাৰিব গতিকে অধ্যক্ষ ডাঙৰীয়া আপোনাৰ জৰিয়তে আকৌ আমাৰ দলপতি ডাঙৰীয়াই যি বিল উত্থাপন কৰিছে চৰকাৰে নিশ্চিতভাৱে আজি এই ইউনিভাৰ্চিটি কৰিব বুলি নিশ্চিত প্ৰদান কৰিব বুলি তেখেতসকলৰ প্ৰতি আহ্বান জনাই মোৰ বক্তব্য ইয়াতে সামৰিছোঁ শ্ৰী মনোৰঞ্জন তালুকদাৰ অধ্যক্ষ মহোদয় আমাৰ
LOP ডেভেলপমেণ্ট ছেক্ৰেটাৰীখন বিল উত্থাপন কৰিছে আৰু স্কিলিং ইউনিভাৰ্চিটিৰ কথা কৈছে, মই সমৰ্থন কৰিছোঁ। কিন্তু স্কিলিঙৰ লগতে মই ভাবোঁ অসমৰ যি ইতিহাস, অসমৰ বুৰঞ্জী ইনডেপথ ষ্টাডি কৰাৰ কাৰণে চুকাফাৰ নামত এখন বিশ্ববিদ্যালয় নিশ্চিতভাৱে স্থাপন হ'ব লাগে। আৰু যাতে অসমৰ অকলে নহয়, উত্তৰ পূৰ্বাঞ্চলৰ যি ইতিহাস, বৰ্ণাঢ্য ইতিহাস, ইয়াৰ অধ্যয়ন এই কেন্দ্ৰৰ জৰিয়তে যাতে হ'ব পাৰে, তাৰ ব্যৱস্থা কৰাৰ কাৰণে মই চৰকাৰক অনুৰোধ ৰাখিছোঁ। আমাৰ বিশ্ববিদ্যালয়বিলাকত ইতিহাস চৰ্চা হয় কিছু পৰিমাণে, কিন্তু ইতিহাস একেবাৰে কেন্দ্ৰীয়ভাৱে অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ ইতিহাস অধ্যয়ন কৰাৰ সুযোগটো আমাৰ যথেষ্ট কম আছে। এই প্ৰাচীন ইতিহাস অধ্যয়নৰ বাবে তেওঁ যদিও স্কিলিং ইউনিভাৰ্চিটিৰ কথা ক'লে, মই স্কিলিঙৰ ওপৰত গুৰুত্ব নিদি চৰকাৰে বিবেচনা কৰক যে আমাৰ এই অঞ্চলৰ উত্তৰ পূৰ্বাঞ্চলৰ ইতিহাস অধ্যয়ন কেন্দ্ৰৰূপে চুকাফাৰ নামৰ এখন বিশ্ববিদ্যালয় চৰকাৰে যাতে স্থাপন কৰে, যাৰ জৰিয়তে আমি আমাৰ ইতিহাসটো ভালকৈ অধ্যয়ন কৰাৰ সুযোগ পাম, আমাৰ ল'ৰা ছোৱালীয়ে সেই সুযোগ পাব। এই ব্যৱস্থাটো চৰকাৰে কৰিব বুলি আশা ৰাখি মই যিখন বিল উত্থাপন কৰিছে এইখন বিল সমৰ্থন কৰিছোঁ। নামটো কি হ'ব, স্কিলিঙে হ'ব নে ইতিহাসে হ'ব, মোৰ অপিনিয়ন, ব্যক্তিগত অপিনিয়ন, অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ ইতিহাস অধ্যয়নৰ কেন্দ্ৰৰূপে চুকাফাৰ নামত এখন বিশ্ববিদ্যালয় নিশ্চিতভাৱে স্থাপন কৰা উচিত। শ্ৰী আব্দুর রশিদ মন্ডল। অধ্যক্ষ ডাঙৰীয়া, আমাৰ বিধানসভাৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই চুকাফা স্কিলিং ইউনিভাৰ্চিটি যি বিল উত্থাপন কৰিছে তাক মই সৰ্বান্তকৰণে সমৰ্থন জনাই দুটামান কথা আপোনাৰ জৰিয়তে চৰকাৰৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছে। প্ৰথম কথা হৈছে যে আজি অসমৰ যি মানচিত্ৰ, যি অসমীয়ালৈ আমি গৌৰৱ কৰোঁ, ইয়াৰ নিৰ্মাতা চাউলুং চুকাফা আৰু তেওঁৰ নামত এনেকুৱা এটা ইউনিভাৰ্চিটি স্থাপন হোৱাটো মই ভাবোঁ যে চৰকাৰৰ যি ঘোষিত নীতি আছে, অসম নিৰ্মাণত যিসকল ব্যক্তিয়ে অৱদান দি থাকিছে তেওঁলোকক আমি সন্মান দিব লাগে আৰু চৰকাৰৰ ঘোষিত নীতিৰ মাজতে আছে। দ্বিতীয়তে অধ্যক্ষ ডাঙৰীয়া, অসমৰ নিবনুৱা সমস্যাৰ কথাটো আমি সকলোৱে গুৰুত্ব সহকাৰে উপলব্ধি কৰোঁ। নিবনুৱা সমস্যা সমাধান কৰাৰ কাৰণে বিভিন্ন আমি উপায় চিন্তা কৰোঁ, কিন্তু অকল চৰকাৰী চাকৰিৰ দ্বাৰা নিবনুৱা সমস্যা সমাধান কৰা সম্ভৱ জানো? চৰকাৰী চাকৰিৰ দ্বাৰাতো নিবনুৱা সমস্যা সমাধান কৰা কেতিয়াও সম্ভৱ নহয়। বিভিন্ন পাব্লিক প্ৰাইভেট ছেক্টৰ বা পাব্লিক ছেক্টৰ বা অসমৰ বাহিৰত বা ভাৰতবৰ্ষৰ বাহিৰত আমাৰ ল'ৰা ছোৱালীক কাম কৰাৰ কাৰণে উপযুক্ত কৰাৰ কাৰণে তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট কৰিবই লাগিব। অধ্যক্ষ ডাঙৰীয়া, আপোনাৰ নেতৃত্বত এই বিধানসভাৰ সৰ্বদলীয় গ্ৰুপ এটা আমি বাংলাদেশ ভ্ৰমণ কৰিছোঁ। আমি তাত কি অভিজ্ঞতা পাইছোঁ? মাত্ৰ 19 কোটিৰ দেশ, তাৰে 6 কোটি মানুহ বিদেশত কাম কৰি আছে। আপোনাৰ নেতৃত্বত তাৰে বাংলাদেশ চৰকাৰৰ বিভিন্ন মন্ত্ৰণালয়ৰ লগত যেতিয়া আমি বৈঠক কৰিছিলোঁ, তেওঁলোকে এইবিলাক কথাই আহিছিল যে তেওঁলোকে যিটো ফৰেইন কাৰেঞ্চি যিটো আহৰণ কৰি আছে, মেন পাৱাৰ এক্সপৰ্ট কৰি পেলাই, মেন পাৱাৰ এক্সপৰ্ট কৰি তেওঁলোকে বিদেশী মুদ্ৰা আহৰণ কৰি আছে। তেওঁলোকৰ GDP গ্ৰ'থত এইটো সহায় হৈছে। আমাৰ ইণ্ডিয়াৰ যদি কেৰালাৰ কথা চিন্তা কৰা যায়, ভাৰতবৰ্ষৰ বিভিন্ন চহৰত যিমানবিলাক নাৰ্ছিং হোম আছে, ডাঙৰ ডাঙৰ নাৰ্ছিং হোম আছে, আজি দিল্লীৰ নাৰ্ছিং হোমত কেৰালাৰ গোটেইখিনি ANM GNM ভৰ্তি হৈ আছে। কেৰালাৰ ল'ৰা ছোৱালী বিদেশত কাম কৰি আছে, বিভিন্ন কাণ্ট্ৰি, যে তেওঁলোক তেনেকৈ স্কিল বিল্ড কৰা হৈছে। গতিকে মই ভাবোঁ যে আমাৰ স্কিল ডেভেলপমেণ্টৰ কাৰণে এতিয়া চৰকাৰেও আমাৰ স্কিল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টে বিভিন্ন বেচৰকাৰী কিছুমান অনুষ্ঠানৰ জৰিয়তে আমাৰ ল'ৰা ছোৱালী ট্ৰেইনিং দি আছে, য'ত নেকি পজিটিভ নিগেটিভ বিভিন্ন নিউজ আমি পাই থাকোঁ যে টকা যথেষ্ট ব্যয় হৈ আছে। প্ৰকৃতপক্ষে সেইবিলাক ট্ৰেইনিং হৈছে নহৈছে এতিয়াও নাই। আজি এই বিধানসভাতো তাতে ৰেগুলেটৰী বোৰ্ড বা ৰেগুলেটৰী অথৰিটি গঠন কৰাৰ কথা ইতিমধ্যে চৰকাৰে ঘোষণাও কৰিছে। গতিকে যেতিয়া স্কিলিং ইউনিভাৰ্চিটি হ'ব, এই ৰেগুলেটৰী কথাবিলাকো আহি যাব যে আমি আমাৰ ল'ৰা ছোৱালীক বিভিন্ন ট্ৰেডত ট্ৰেইন আপ কৰি তেওঁলোকক অসমতে হওক, অসমৰ বাহিৰত হওক বা বিদেশত আমি কৰ্মসংস্থান দিব পৰা তেওঁলোক সাজু কৰিব পাৰোঁ। তেতিয়াহ'লে আমাৰ নিবনুৱা সমস্যাৰো সমাধান হ'ব। আৰু মই ভাবোঁ
যে আমাৰ যি অৰ্থনৈতিক দুৰৱস্থা, আমাৰ জিডিপি আজি বহুতে আমাক কৈ থাকে জিডিপি কম, আমাৰ জিডিপিৰ গ্ৰোথ বাঢ়িব। গতিকে মই আপোনাৰ সৈতে চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ যে যিজন ব্যক্তিৰ নামত ইউনিভাৰ্চিটি খোজা হৈছে আৰু যি শিক্ষা আমি প্ৰদান কৰিব লগা হৈছে, দুয়োটা অতিকৈ গুৰুত্বপূৰ্ণ। এই গুৰুত্বপূৰ্ণ ব্যক্তি, গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত লক্ষ্য ৰাখি চৰকাৰে যাতে ক্ষেত্ৰত এটা পজিটিভ দৃষ্টিভংগী লয়, এই আশা ৰাখি মই মোৰ বক্তব্য ইমানতে সামৰিছোঁ। ধন্যবাদ। শ্ৰী সুশান্ত বৰগোহাঁই। মাননীয় অধ্যক্ষ মহোদয়, ভাৱে স্বীকৃতি দিছিলে আৰু অসমখনক ভাৰতৰ সেই সময়ত আজি ভাৰতৰ অংগৰাজ্য হিচাপে যদি আমি অসম নামটো জানো, আমাৰ সেই সময়ৰ চাওলুং চুকাফাই আহি সকলোকে মিলি অসম নাম সেই আহোমৰ ৰাজত্বৰ পৰা হৈছে। এতিয়া কথাটো হ'ল যে সেইজনক মহান অসমীয়া আমি অকল এখন ইউনিভাৰ্চিটিতে সামৰি ৰাখিম নেকি? এখন যদি অকল ইউনিভাৰ্চিটিতে সামৰি ৰাখোঁ, মই ভাবোঁ যে সঠিক সন্মান দিয়া নহ'ব। হয়, তেখেতৰ নামত ইউনিভাৰ্চিটিও লাগিব, কিন্তু আজি অসমখনক অসমীয়া হিচাপে আমি শ্ৰেষ্ঠ প্ৰমাণ কৰিব পাৰিলেই আজি তেখেতৰ প্ৰতি সন্মান জনোৱা হ'ব। আৰু মই ভাবোঁ যে অসমৰ যেতিয়ালৈকে অসমীয়া জাতি জীয়াই থাকিব, তেখেতৰ প্ৰাসংগিকতা থাকিব। আৰু অনাগত দিনত তেখেতৰ কৰ্মৰাজি, তেখেতে সকলোকে মিলাই একেলগে বৰ অসম কৰা যি তেখেতৰ যি চেষ্টা আছিলে বা কৰিছিলে, সেইখিনি আমি জীয়াই ৰখাৰ কাম বেছি কৰিব লাগিব। ইউনিভাৰ্চিটিখনৰ নামকৰণে আমি ভাবিছোঁ যে ইউনিভাৰ্চিটিখনৰ নামকৰণে তেখেতৰ যেনেধৰণে আমি তেখেতক এজন শ্ৰেষ্ঠ অসমীয়া হিচাপে আমি সকলোৱে মানি লওঁ, সেইফালৰ পৰা এখন ইউনিভাৰ্চিটিৰ নামত যদি তেখেতক অকল এখন ইউনিভাৰ্চিটিতে নামকৰণ কৰি ৰাখোঁ, তেতিয়াহ'লে মই ভাবোঁ যে সঠিক নহ'ব। সেইকাৰণে এটা কথা আমি ইয়াতে ক'ব লাগিব যে আমি যিটো সাতৰাজ মাৰি সদায় কৈ থাকোঁ, এই বক্তব্য আমি উঠাই ল'ব লাগে। কাৰণ সাতৰাজ মাৰি নহয়, আমি সকলোকে একেলগে লৈ সেই সময়তে অসম গঢ়া হৈছিলে। আৰু অনাগত দিনতো আমি বুৰঞ্জীয়ে যেতিয়া কয় যে আজি চাওলুং চুকাফা অহাৰ প্ৰায় 150-200 বছৰ পিছতহে যুদ্ধ হৈছিলে, সেই 150-200 বছৰ কিন্তু সকলো জাতি জনগোষ্ঠীক একেলগে মিলি লৈ পেলাই অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিলে। আৰু তেখেতৰ আজি যিখন অসম বুলি আমি কওঁ, সেই অসমটো চাওলুং চুকাফা অহাৰ পিছৰ পৰাই অসম নামে নামকৰণ হোৱা আজি বুৰঞ্জীয়ে কয়। সেইকাৰণে মই ভাবোঁ যে ইউনিভাৰ্চিটিৰ নামকৰণ হওক, তাৰ আপত্তি নাই, কিন্তু অকল ইউনিভাৰ্চিটিখনলৈ আমাৰ এই মহান অসমীয়াজনক আমি সীমিত কৰি ৰাখিব নালাগে। ধন্যবাদ। ধন্যবাদ। শ্ৰী ৰকিবুল হুছেইন। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় বিৰোধী দলৰ দলপতি ডাঙৰীয়াই চাওলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2022 যি বিল আনিছে তাক পূৰ্ণ সমৰ্থন কৰিছোঁ আৰু সংক্ষেপে যোগাত্মক দিশত দুআষাৰ কোৱাৰ পাঠ কৰিছোঁ। যিজন ব্যক্তিৰ নামত এই স্কিলিং ইউনিভাৰ্চিটি কৰাৰ কথা কৈছে, তেওঁৰ কথা ইতিমধ্যে আলোচনা হৈছে। স্কিলিং ইউনিভাৰ্চিটি, চাওলুং চুকাফা, এই শব্দ দুটাৰ মিল আছেনে নাই, মোৰ উপৰোক্ত এজন বক্তব্যৰ লগত সংগতি ৰাখি ক'ব বিচাৰিছোঁ। আমাৰ ভাগ হৈ থকা বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি আমাৰ গোটেই অসমখনক গঢ় দিছে, সেই প্ৰক্ৰিয়া আৰম্ভ কৰিছিল চাওলুং চুকাফা ডাঙৰীয়াই। তাৰ পৰৱৰ্তী সময়ত অসমখনত তাৰ ভাগ হৈ থকা লোকসকলক কেৱল যে তেওঁ ৰাজত্ব কৰিছিল তেনেকৈ নহয়, আমাক থাকিবলৈ শিকাইছিল, আমাক কেনেকৈ আমি চলিব লাগে তেনেকৈ শিকাইছিল। যেনেকৈ আমাৰ প্ৰথমে আমি এখন সংবিধান কৰি কেনেকৈ আমাৰ ৰাজ্যখন চলাব লাগে, দেশখন চলাব লাগে, কৌটিল্যই আমাক শিকাইছিল। মই ভাবোঁ যে তেনেকৈ চুকাফাই আমাক
কেনেকৈ আমি জাতি গঠন কৰিব লাগে, কেনেকৈ হাজাৰজনৰ নেতৃত্ব ল'ব লাগে, হাজাৰজনৰ নেতৃত্ব লোৱাজনক হাজৰিকা, শজনৰ নেতৃত্ব লৈ কেনেকৈ শজনক একত্ৰিত কৰি ৰাখিব লাগে, তেওঁলোকৰ নেতৃত্বজনক শইকীয়া উপাধি, বিভিন্নজনক আপোনাৰ একত্ৰিত কৰি আমাক থাকিবলৈ শিকাইছে। আজি আমাৰ মহাবীৰ লাচিত ফুকনৰ পিতৃ মোমাই তামুলী বৰবৰুৱা, আজি আমাক তেওঁ বাৰী পাতি থাকিবলৈ শিকালে। সেইটোৱে স্কিলিঙৰ কথাটো। আজি যে আমাৰ যে ঘৰত যে তামোল পাণ, আজি আমাৰ যে চালত কোমোৰা, লাও জিকা ভোল, ভঁৰালত জহা ধান, এই কথা বতৰাবিলাক মোমাই তামুলী বৰবৰুৱাৰ দিনৰ পৰা আমাৰ ইয়াত আৰম্ভ হৈছে যে ঘৰৰ বাৰীখনৰ ওচৰত আমি কিছুমান তামোল গছ ৰুব লাগে, আমি তাত প্ৰয়োজনীয় ঘৰৰ আমাৰ ৰান্ধনী ঘৰৰ বস্তুবিলাক ৰুব লাগে। এই কথাবিলাক আমাৰ সেইকাৰণে কৃষিৰ লগত সম্বন্ধ থকাৰ কাৰণেই তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থকা অৱস্থাত আমি যিখন কৃষি মেলা কৰিছিলোঁ সেইখন মোমাই তামুলী বৰবৰুৱা কৃষি মেলা বুলি আমি নামাকৰণ কৰিছিলোঁ। গতিকে গোটেই জাতিটোক আমাৰ কেৱল যে যত কৰিছে সেইটো নহয়, আৰু সকলোতকৈ ডাঙৰ কথা এই আহোম ৰজাসকলৰ পৰা শিকিবলগীয়া পৃথিৱীত বিৰল সাধাৰণতে দেখা যায় যে ৰজাই নিজৰ ধৰ্ম, নিজৰ ভাষা ইম্প'জ কৰে। মই অধ্যক্ষ মহোদয়, পৃথিৱীত দেখা যায় যে ৰজাই নিজৰ ধৰ্ম, নিজৰ ভাষা ইম্প'জ কৰে, কিন্তু আহোম ৰজাই প্ৰজাৰ ধৰ্ম গ্ৰহণ কৰিছে। আহোম ৰজাই নিজৰ টাই ভাষা থকাৰ পিছতো নিজৰ এটা সন্মিলিত প্ৰজাৰ ভাষা গ্ৰহণ কৰিছে। মই ভাবোঁ যে এই স্কিলিং ডেভেলপমেণ্টৰ লগত তেখেতৰ এটা সম্বন্ধ আছে। আমি থাকিব কেনেকৈ লাগে, কেনেকৈ খাব লাগে, কেনেকৈ সমাজ পাতি একত্ৰিতভাৱে থাকিব লাগে, বিভিন্ন জাতি জনগোষ্ঠী কেনেকৈ একত্ৰিতভাৱে থাকিব লাগে, এই বৃহত্তৰ যিটো আমাৰ জাতি গঠনৰ প্ৰক্ৰিয়া চাউলুং চুকাৰ পৰা আৰম্ভ হৈছে, এই স্কিল ডেভেলপমেণ্টত মই দেখিছোঁ যে বিভিন্ন ক্ষেত্ৰত এই কথাবিলাকো তাত পৰিস্ফুট হ'ব। কেনেকৈ চাউলুং চুকাফা আহিলে, কেনেকৈ আপোনাৰ গোটেই কথাখিনি একত্ৰিত হ'ল, বিভিন্ন জাতি জনগোষ্ঠী কেনেকৈ আমাৰ একত্ৰিত হ'ল, কেনেকৈ আপোনাৰ বাঘ হাজৰিকাৰ পৰা আৰম্ভ কৰি সকলোৱে একেলগে লগ হৈ আমি মোগলক পৰাস্ত কৰিছিলোঁ। এই গোটেই কথাখিনি আমাৰ যেতিয়া একত্ৰিত হ'ব, মই ভাবোঁ যে তেখেতৰ প্ৰতি আমাৰ সন্মান জনোৱা হ'ব। আজি আমাৰ অকল যে এখন ইউনিভাৰ্চিটি হ'ব লাগে সেইটো নহয়, কিন্তু আমি বিভিন্ন ক্ষেত্ৰত এতিয়া মহাবীৰ লাচিত বৰফুকনৰ নামত আমি বিভিন্ন ধৰণৰ আমি পাতিছোঁ। তাৰ মাজতো আমি ৰাস্তা এটাও নাম দিছোঁ, যাতে উঠি অহা চামে সোধক যে ৰাস্তাটোৰ নাম কিয় দিলে। উঠি অহা চামে সেইটো দেখিও তেওঁ উদ্বুদ্ধ হ'ব, স্বজাতিৰ প্ৰতি তেওঁৰ প্ৰেৰণা মৰম বাঢ়িব। গতিকে মই ভাবোঁ যে এইখন যদি কিবা কাৰণত চৰকাৰে প্ৰাইভেট বিলখন যিখন আনিছে, মই দেউতাকক ধন্যবাদ জনাম যে বহু তেওঁ অধ্যয়ন কৰি এখন বিল আনিবলৈ যিদৰে আনিব লাগে, পূৰ্ণাংগ বিল চেপ্টাৰ 1 চেপ্টাৰ 2 কৰি আমাৰ যিদৰে আনিব লাগে সেইদৰে আনিছে। তাতো যদি কিবা যোগ বিয়োগ কৰিব লাগে আৰু যদি নিয়মৰ কাৰণে যদি আমাৰ প্ৰাইভেট বিলখন যদি একচেপ্ট কৰিব নোৱাৰে, মই চৰকাৰক অনুৰোধ কৰিম যে আমাৰ চৰকাৰে এই কথাবিলাক চালি জাৰি চাই তেওঁলোকে আনক এইটো ক্ষেত্ৰত স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত তেওঁলোকে এখন পূৰ্ণাংগ বিল আনক, চৰকাৰী পক্ষৰ পৰা আনক, আৰু মই বিৰোধী পক্ষৰ পৰা কৈছোঁ সেইখন আমি সমৰ্থন কৰিম। এইখন যদি গ্ৰহণ কৰে ভাল হয়, কিবা যদি আপোনাৰ কাৰণত যদি এইখন গ্ৰহণ কৰিব নোৱাৰে, এই কথা বতৰাবিলাকৰ কাৰণে আমাৰ নতুন প্ৰজন্মৰ কাৰণে এই কথাবিলাক এটা যোগাত্মক যাবৰ কাৰণে, এটা পৰম্পৰা হ'বৰ কাৰণে মই ভাবোঁ যে আজি আমাৰ এই বিলখন ইন প্ৰিন্সিপল তেওঁলোকে একচেপ্ট কৰক, বাকীখিনি আমাৰ চৰকাৰৰ ফালৰ পৰা বিলখন আনক, আমি লাগিলে এইখন সমৰ্থন কৰিম। ধন্যবাদ মহোদয়। থেংক ইউ। এতিয়া ৰিপ্লাই অনাৰেবল মিনিষ্টাৰ পাৰ্লিয়ামেণ্টাৰী। সন্মানীয় অধ্যক্ষ মহোদয়, সন্মানীয় বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই যি চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল উত্থাপন কৰিছে, এই বিষয়ে সদনত সমৰ্থনতো কৈছে, আৰু বিৰোধীটো আমি চাউলুং চুকাফাৰ নামত কোনো কৰা নাই বা নকৰোঁ।
আমি এখন ইউনিভাৰ্চিটি আমি তেখেতকৈ কম নাজানো, কাৰণ তেখেতেতো অসম বুৰঞ্জী পঢ়া নাই। গতিকে আমি কৰিবলগীয়াখিনি নিশ্চয়কৈ কৰিম, আমি কৰিবলগীয়াখিনি নিশ্চয়কৈ কৰিম। যদি ভুল কওঁ তেনেহ'লে কৈ দিয়ক। ভুল নহয়, আপুনি কথাবিলাক ভুল নকৰে, আপুনি কথাবিলাক কেনেকৈ কয় নিজে জানে, কেনেকৈ কয় নিজে জানে, কিন্তু আমিতো মনে মনে থাকিব নোৱাৰো। বাকী সন্মানীয় সদস্যসকলে যেনেকৈ কৈছে আপুনি তেনেকৈ কোৱা নাই। বাকী সন্মানীয় সদস্যসকলে খুব গঠনমূলকভাৱে কৈছে, বাকী সন্মানীয় সদস্যসকলে গঠনমূলকভাৱে কৈছে। আপুনি অলপ আপুনি কেনেকৈ সকলোৱে জানিব, আপোনাৰ পৰা তাতকৈ বেলেগ আশা কৰিও লাভ নাই। আপোনাৰ পৰা তাতকৈ বেছি আশা নকৰোঁ। অধ্যক্ষ ডাঙৰীয়া, মই এটা কথা সদনক ক'ব খুজিছোঁ, আমি আমাৰ কলেজবিলাকক ইউনিভাৰ্চিটিলৈকে আমি ৰূপান্তৰ কৰি আছোঁ, আমি ডেভেলপ কৰি আছোঁ, আপগ্ৰেডেশ্যন কৰি আছোঁ। আমি আশা ৰাখিছোঁ যে অনাগত সময়ত শিৱসাগৰ কলেজখন বা শিৱসাগৰৰ কোনোবা এখন ঐতিহ্যমণ্ডিত কলেজক আমি ইউনিভাৰ্চিটিলৈকে পৰ্যবেক্ষিত কৰিম, আপগ্ৰেডেশ্যন কৰিম। তেতিয়াও যদি কলেজৰ আমাৰ এখন গভৰ্ণিং বডি থাকে বা স্থানীয় ৰাইজে বিচাৰে, তেতিয়াও আমি চাউলুং চুকাফাৰ নামত সেই ইউনিভাৰ্চিটিখন কৰিব পৰা যাব বা কৰিব পাৰিম। এখন স্কিল ইউনিভাৰ্চিটি আমি কেইদিনমানৰ আগত আৰম্ভ কৰিছোঁ, গতিকে আৰু এখন অতি সোনকালে কৰা আমাৰ পক্ষে বহুত সহজসাধ্য নহয় বুলি মই অনুভৱ কৰোঁ। গতিকে তেখেতলোকৰ এই যিটো প্ৰাইভেট মেম্বাৰ বিলৰ প্ৰস্তাৱ মই একেমুখেৰে অস্বীকাৰ নকৰি, মই ভৱিষ্যত এখন ইউনিভাৰ্চিটি যদি সকলোৱে বিচাৰে, তাততো দুটা মতামত আছে, এটা সুশান্ত বৰগোহাঁই ডাঙৰীয়াই কোৱা মতামত, এটা আপোনালোকে কোৱা মতামত। তাৰ বিষয়ে নিশ্চয়কৈ বিতৰ্ক হ'ব। যদি সকলোৱে বিচাৰে যে ভৱিষ্যতে এখন চাউলুং চুকাফাৰ নামত ইউনিভাৰ্চিটি কৰিব লাগে, শিৱসাগৰ অঞ্চলত আমি কৰিবলগীয়া ইউনিভাৰ্চিটিখনক আমি চুকাফাৰ নামত কৰিব পাৰিম, মই সদনক প্ৰতিশ্ৰুতি দিছোঁ। আৰু যিহেতু মই আকৌ কৈছোঁ, যিহেতু যথেষ্ট টকা পইচাৰ প্ৰয়োজন, মাত্ৰ আজি 1 মাহৰ আগত এখন স্কিল ইউনিভাৰ্চিটি আমি চিপাঝাৰত আৰম্ভ কৰিছোঁ, এই মংগলদৈত আৰম্ভ কৰিছোঁ। গতিকে এই মুহূৰ্ততে আমি আকৌ এখন স্কিল ইউনিভাৰ্চিটি কৰাৰ কাৰণে আমাৰ কিছু কষ্ট, গতিকে এই প্ৰস্তাৱটো যাতে তেখেতলোকে উঠাই লয়, মই অনুৰোধ কৰিম। ধন্যবাদ। মাননীয় মন্ত্ৰী ডাঙৰীয়াই যিটো কৈছে আৰু সুশান্ত ডাঙৰীয়াই যিখিনি কৈছে, মানে চুকাফাৰ নামত বিশ্ববিদ্যালয় কৰিলে চুকাফাৰ নামটো মানে অৱনমিত কৰা নুবুজায়। যেনেকৈ শংকৰদেৱৰ নামত বিশ্ববিদ্যালয় আছে, মাধৱদেৱৰ নামত বিশ্ববিদ্যালয় আছে, তেওঁ শংকৰদেৱ মাধৱদেৱৰ নামত বিশ্ববিদ্যালয় কৰাৰ কাৰণে শংকৰদেৱ মাধৱদেৱৰ নামটো আমি অৱনমিত কৰা হোৱা নাই। এইকাৰণে চুকাফা নামত এটা বিশ্ববিদ্যালয় আমি অসম চৰকাৰে কৰাটো উচিত হ'ব, কৰিব লাগে। তো অনাৰেবল শিৱসাগৰতেই নহয়, যদি মই কৈছোঁ যিকোনো স্থানত কৰক, খালি কৰিবলৈ কৈছোঁ, প্ৰথম কথা। মানে চৰাইদেউ জিলাৰ পৰা ইমান আহিছিলে, যিহেতু চৰাইদেউ মৈদাম, চৰাইদেউ প্ৰথম কথা। দ্বিতীয় কথা, মহোদয়, অসম চৰকাৰে ডাঙৰ মূৰ্তি এটা বনাব বুলি কৈছে। মূৰ্তি বনালে জানো সন্মান জনোৱা হয়? যিটো যুক্তি ইয়াত দিয়া হৈছে যে শিক্ষানুষ্ঠানখন কৰিলে য'ত জ্ঞানৰ পোহৰ বিলাব পাৰে, আৰু মূৰ্তি বনালেতো বহুতৰে মূৰ্তি বনালে, মই বিতৰ্কত নাই। আমি সন্মান কৰিছোঁ। চুকাফা মূৰ্তি বনালে একো নহ'ব, চুকাফা সমন্বয় সত্য বনালে কিবা হ'ব নেকি? এইবিলাক বিতৰ্কত নাযাওঁ, সেইবিলাক বিতৰ্কত নাযাওঁ। আপোনালোকে চুকাফা তেতিয়াওতো ইউনিভাৰ্চিটি কৰিব পাৰিলে হয়। আপোনালোকে এতিয়া চুকাফা সমন্বয় ক্ষেত্ৰ বনাইছে, আমি মূৰ্তি বনালে কিয় বেয়া পায়? গতিকে যদি মূৰ্তি বনালে একো লাভ নহয়, চুকাফা সমন্বয় ক্ষেত্ৰ বনালেও লাভ নহ'ব। সেইটো জানো পদত নাযাওঁ, আমি ভৱিষ্যতে এখন ইউনিভাৰ্চিটি কৰিবলৈ চেষ্টা কৰিম। থেংক ইউ। এতিয়া আমাৰ চৰকাৰৰ তৰফৰ পৰা এটা কথা কৈছে যে মানে এক্সিষ্টিং বা কৰিবলগীয়া তেওঁলোকে মানে লাগিলে নামটো দিব, প্ৰতিশ্ৰুতি দিছে। গতিকে সেই অনুপাতে আপুনি বিধেয়কখন উঠাই লোৱাৰ কাৰণে ৰিকুৱেষ্ট কৰিছে, গতিকে বিধেয়কখন আপুনি উঠাই ল'ব নেকি? এটা অসুবিধা মই কওঁ যে অসম চৰকাৰে 2খন ইউনিভাৰ্চিটিক বৈষম্যমূলক আচৰণ কৰি আছে, সকলোকে পইচা দিছে। এখন হ'ল অসমত একমাত্ৰ হোৱা অসম মহিলা বিশ্ববিদ্যালয়। এই বিষয়ত আজি সদনত উপস্থিত নাই, আমাৰ যোৰহাটৰ বিধায়ক সেই সময়ত অধ্যক্ষ থাকোঁতে হিতেন গোস্বামী ডাঙৰীয়াৰ সময়ত বিশেষ আলোচনা হৈছিল, আজিলৈকে তাত এপইচাও দিয়া হোৱা নাই। ঠিক তেনেকৈ আজি চৰকাৰে অসমৰ ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী ডাঙৰীয়া শ্ৰদ্ধাৰ অমিত শ্বাহ ডাঙৰীয়াই এটা দপ্তৰ লৈছে, তাৰ
উপৰিও যিটোক বহুতে নগণ্য নিৰ্মাণ দপ্তৰ বুলি ভাবে সমবায় বিভাগ। সমবায়বিলাক ভালদৰে সংগঠিত হ'ব লাগে বুলি আজি গৃহমন্ত্ৰীৰ নিচিনা এজন মন্ত্ৰীক সমবায় বিভাগৰ দায়িত্ব ভাৰত চৰকাৰে দিছে। অসমত এখন সমবায় বিশ্ববিদ্যালয় হৈছিল ৰাজীৱ গান্ধী কোঅপাৰেটিভ এডুকাম বুলি। আজি সেইখনকো যোৱা সময়ছোৱাত চৰকাৰে কোনো অনুদান দিয়া নাই। এতিয়া যদি এখন আহোম জনগোষ্ঠীৰ বিভিন্ন মই কৈছোঁৱে ব্যক্তিগত প্ৰচেষ্টা আছিল যোৱা 5 বছৰ ধৰি, চৰকাৰী প্ৰচেষ্টা নহয়। এই প্ৰচেষ্টাটোক যদি কৰিবলৈ গৈ অন্য এখন ইউনিভাৰ্চিটিক নাম আঁতৰাই দিয়া হয়, ইও বৰ সন্মানজনক নহ'ব। গতিকে মই পুনৰ বিবেচনা কৰিবলৈ অনুৰোধ জনাইছোঁ। অধ্যক্ষ ডাঙৰীয়া, মহিলা ইউনিভাৰ্চিটিখন কাম আৰম্ভ হৈ গ'ল। 52 বিঘা মাটি লৈ মৰিয়নি সমষ্টিত কাম কৰা আছিলে। আগতে ভেকু ভাওনা আছিলে, ষ্টেটিউ লোৱা নাছিলে, ভেকু ভাওনা কৰি এনাউন্স কৰিছিল। তেনেকৈ গুৱাহাটীত মেট্ৰ' ৰেলৰ আধাৰশিলা হৈছিলে, গুৱাহাটীত মেট্ৰ' ৰেলৰ আধাৰশিলা হৈ গৈছিলে। আধাৰশিলা অনুষ্ঠানটোত 5 কোটি টকা খৰচ হৈছিলে, DPR বনোৱা নাছিলে। মেডিকেল কলেজো আধাৰশিলা হৈছিলে, ক'তো পইচা চেংচন হোৱা নাছিলে। ঠিক তেনেকৈ উইমেন ইউনিভাৰ্চিটি হৈছিলে, কিন্তু আমিও উইমেন ইউনিভাৰ্চিটি কাম আৰম্ভ কৰিলোঁ। মাননীয় বিৰোধী দলৰ দলপতি ডাঙৰীয়া এনেকৈ কৈছে যে আমি একো কৰা নাই, সেইটো ভুল। 52 বিঘা মাটি লৈ মৰিয়নি সমষ্টিত আমি ইতিমধ্যে উইমেন ইউনিভাৰ্চিটিৰ কাম আৰম্ভ কৰিছোঁ। অনাৰেবল LP, আপুনি উত্থাপন কৰিব নে উইডল কৰিব? মই দুটা কথা উলিয়ালোঁ। চৰকাৰে যদি নকৰোঁ বুলি কোৱাই, কৰিম বুলি যিহেতু এটা প্ৰতিশ্ৰুতি দিছে, ভৱিষ্যত সময়ত যাতে অন্য মানে মৰ্যাদা আছে শিৱসাগৰ কলেজখনৰ পৰা কেনেকুৱা সময়ত প্ৰতিষ্ঠা কৰিছিল। প্ৰকৃততে চৰকাৰীকৰণ কৰাৰ আগতে প্ৰতিখন বিদ্যালয় বা যিকোনো অনুষ্ঠানৰ এটা ৰাজহুৱা স্বীকৃতি থাকে। যিহেতু তেওঁলোকে অশেষ কষ্ট কৰি সেই সময়ৰ স্মৃতি গ্ৰন্থবিলাক পঢ়িলে গম পোৱা যায় কেনেকৈ কান্ধত বাঁহ লৈ ঘোঁৰা গাড়ীত উঠি বিহু মাৰি অনুষ্ঠানবিলাক গঢ় দিয়ে। তাৰপিছত আমি চৰকাৰীকৰণ হ'লোঁ বুলি কাৰোবাক ভাল পাওঁ বুলি যদি সেই নামটো বদলাই দিওঁ, তেতিয়া সেই অনুভূতিখিনিকো আঘাত কৰা হয়। তেনেকুৱা অনুভূতি আঘাত নকৰাকৈ যদি এখন নতুনকৈ কৰে, নিশ্চিতভাৱে এইখন উঠাই প্ৰত্যাহাৰ কৰাত কোনো আপত্তি নাই। নতুনকৈ কথা কৈছে, এবাৰ কওক। ঠিক আছে, মই তেনেকুৱা নহয়, মই এইটোও কৈছিলোঁ যে মই কৈছিলোঁ যে আপুনি যিটো কৈছে, আপুনি ৰাইট কথাটো কৈছে যে কাৰোবাৰ নামত আছে, হয় ডেফিনেটলি। কিন্তু কেতিয়াবা ধৰক এনেকুৱা নামত থাকে, এতিয়া আমাৰ মাধৱদেৱ ইউনিভাৰ্চিটি আছিল আগত, নাম হয়, মানৱদেৱ বিশ্ববিদ্যালয় চৰকাৰে নামটো আগতে কি বুলি আছিলে? মানৱদেৱ মহাবিদ্যালয়। ঠিক আছে, ঠিক আছে। ক'ৰবাত কেতিয়াবা ধৰক জাগাৰ নামত আছে, জাগাৰ নামত যদি মানুহে এজন ব্যক্তিৰ নামত চেঞ্জ কৰাটো মই নিবিচাৰোঁ। এজন কোনোবা ব্যক্তিৰ নাম সেইটো নিবিচাৰোঁ, কিন্তু যদি কিবা জাগাৰ নামত আছে যদি কয় তেতিয়াহ'লে সিদ্ধান্ত ল'ম। এটা কথা, চাউলুং চুকাফাৰ প্ৰতি আমাৰ শ্ৰদ্ধা থাকিব, সন্মান থাকিব। আপোনালোকে কোৱা কথাখিনি গুৰুত্ব দিছোঁ, ভৱিষ্যতে কৰিবলৈ চেষ্টা কৰিম। অনাৰেবল LP, হৈছে অনাৰেবল LP, হ'ব হৈছে এতিয়া তো our honorable LP, আমাৰ তেখেতৰ যিটো দ্য চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2022 আছে সেইটো উইড্ৰ কৰিছে, সেইটো উইড্ৰ কৰা হ'ল। এতিয়া আইটেম নম্বৰ 3, আইটেম নম্বৰ 3ত আমাৰ আগৰ পেণ্ডিং এটা বিল আছে আৰু সেই পেণ্ডিং বিলটো আজি আমি আকৌ টেক আপ কৰোঁ। সেইটো আছিলে বেচৰকাৰী সদস্য কাৰ্যসূচী স্থগিত সংকল্প প্ৰস্তাৱিত মাননীয় সদস্য আমাৰ হাফিজ বছিৰ আহমেদ ডাঙৰীয়া, আমিনুল ইছলাম ছিনিয়ৰ, ৰফিকুল ইছলাম ডাঙৰীয়া তেখেতকে দিছিলে 2022 চনৰ 13 ছেপ্টেম্বৰত। প্ৰস্তাৱ আমিনুল ইছলাম ডাঙৰীয়াৰ বিষয়টোৰ ওপৰত বক্তব্য আগবঢ়াব লওঁতে সদনৰ কাছে অন্ত পৰে। আজি প্ৰস্তাৱটো পুনৰ আলোচনাৰ বাবে লোৱা হৈছে। মাননীয় সদস্য শ্ৰী আমিনুল ইছলাম জ্যেষ্ঠ ডাঙৰীয়াক মই বক্তব্য ৰাখিবলৈ আহ্বান জনালোঁ। আৰু যিসকলে ইয়াত বক্তব্য ৰাখিব খোজে নামটো পঠাই দিলেই হ'ব, নহ'লে মই একেবাৰতে মচনটো আনিম। মাননীয় অধ্যক্ষ মহোদয়, আচলতে যোৱা সদনৰ যোৱা অধিৱেশনত বিষয়টো স্থাপন কৰা হৈছিল আৰু
সময় শেষ হোৱাৰ কাৰণে আলোচনা কৰিব পৰা নগ'ল আৰু বিষয়টো আছিল আমি যিটো সংকল্প প্ৰস্তাৱ দিলোঁ বিষয়টো আছিল অসমৰ চহৰসমূহত দীৰ্ঘদিন বসবাস কৰি থকা লোকসকলে আধুনিক মানৱীয় সা সুবিধাৰ পৰা বঞ্চিত হৈ এক দুৰ্বিষহ পৰিস্থিতিত জীৱন যাপন কৰি আছে। অধিকাংশ ভূমিহীন আৰু গৰাখহনীয়া আক্ৰান্ত লোকে বিগত কেইবা যুগ ধৰি চহৰসমূহত আশ্ৰয় লৈ আছে যদিও আধুনিক শিক্ষা, স্বাস্থ্য, যোগাযোগ, যাতায়াত আদি সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে। চহৰসমূহ জৰীপ কৰি তাত দীৰ্ঘদিন ধৰি বসবাস কৰি থকা লোকসকলৰ সৰ্বাংগীন কল্যাণ আৰু আৰ্থ-সামাজিক উন্নয়ন সুনিশ্চিত কৰাৰ স্বাৰ্থত চহৰ উন্নয়ন বিভাগৰ সুকীয়া মন্ত্ৰালয় আৰু সচিবালয় স্থাপন কৰা হওক। এইটো আছিল আমাৰ সংকল্প প্ৰস্তাৱ। অধ্যক্ষ মহোদয়, আমি এই প্ৰস্তাৱটো উত্থাপন কৰাৰ কাৰণ হ'ল যে অসমত প্ৰায় 2300 নটিফাইড চহৰ আৰু কেইবাশ চহৰ আননটিফাইড চহৰ আছে আৰু এই চহৰ চাপৰিবিলাকত প্ৰায় 31 লাখ জনসাধাৰণে বসবাস কৰে আৰু চহৰ চাপৰিত যিসকল লোকে বসবাস কৰে, অধ্যক্ষ মহোদয়, আমি যদি চহৰ চাপৰিত কোনো নতুন মানুহ যায় তেনেহ'লে ভিতৰত যিটো যাতায়াতৰ ব্যৱস্থা, বৈদ্যুতিকৰণৰ ব্যৱস্থা নাই আৰু মানুহৰ যিটো জীৱন যাপন পদ্ধতি, এইটো দেখি এনেকুৱা লাগে যেন এইটো অসমৰ বাহিৰৰ কোনোবা বহিৰ্বিশ্বৰ যেন অসমৰ বাকী অংশৰ লগত তেওঁলোকৰ জীৱন ধাৰণৰ যিটো মানদণ্ড বহুত পাৰ্থক্য আৰু বাকীৰ লগত তেওঁলোকে সমানে আগুৱাই যাব পৰা নাই। আৰু চহৰ চাপৰিৰ লোকসকলৰ এই দুৰৱস্থাৰ প্ৰধান কাৰণ হ'ল যে তাত পৰ্যাপ্ত শিক্ষানুষ্ঠানৰ অভাৱ, তাত হস্পিটেলৰ অভাৱ, বৈদ্যুতিকৰণ নাই, যোগাযোগ ব্যৱস্থা নাই, যাতায়াত ব্যৱস্থা নাই আৰু তেওঁলোকে আধুনিক উপকৰণৰ পৰা, মানৱীয় উপকৰণৰ পৰা সম্পূৰ্ণ বঞ্চিত হৈ আছে। অধ্যক্ষ মহোদয়, এই চহৰ চাপৰিৰ সংখ্যা স্বাধীনতাৰ পিছত বা যোৱা 50 বছৰ আগত অসমত যিমান আছিল বৰ্তমান তাতকৈ প্ৰায় 5 গুণ বৃদ্ধি পাইছে। এইকাৰণে বৃদ্ধি পাইছে যে স্বাধীনতাৰ পূৰ্বে বা স্বাধীনতাৰ ঠিক পিছ মুহূৰ্তত ব্ৰহ্মপুত্ৰ নদীখন যিমান বহল আছিল বৰ্তমান এই নদী ঠায়ে ঠায়ে 15-20 কিলোমিটাৰলৈকে অধিক বহল হৈ পৰিছে, একমাত্ৰ গৰাখহনীয়াৰ কাৰণে। গতিকে মই দেখিছোঁ আমাৰ ঢিং সমষ্টিৰ আৰু শোণিতপুৰ, নগাঁও আৰু শোণিতপুৰ জিলাৰ মাজত য'ত এটা সময়ত নদীখন 3 কিলোমিটাৰ বহল আছিলে, বৰ্তমান এই নদী তাত ঠায়ে ঠায়ে 19 কিলোমিটাৰ, 22 কিলোমিটাৰলৈ বহল হৈছে। আৰু এই 3 কিলোমিটাৰৰ পৰা 19-22 কিলোমিটাৰ হওঁতে তাত যে এই 16-18 কিলোমিটাৰ বহল বৃদ্ধি পাইছে, তাৰ কাৰণ হ'ল তাৰ গাঁওসমূহ নদীৰ গৰাখহনীয়াই উটুৱাই লৈ গ'ল। লৈ যোৱাৰ ফলত নদী ইমান বহল হোৱাৰ ফলত নদীৰ তলি বাম হৈ গ'ল। বাম হোৱাৰ কাৰণে তাত পলস পৰি আৰু মাটি পৰি চহৰ চাপৰিবিলাক সৃষ্টি হৈছে। ইয়াত ইমান গাঁও নদীৰ বুকুত বিলীন হ'ল। এই গাঁওসমূহত অসম বিধানসভাত চৰকাৰে দিয়া তথ্য অনুসৰি 3200 গাঁও সম্পূৰ্ণৰূপে নদীৰ বুকুত বিলীন হ'ল আৰু প্ৰায় 740খন গাঁও আংশিকভাৱে নদীৰ বুকুত দাহ গ'ল। এই 3200খন গাঁও যে সম্পূৰ্ণৰূপে বিলীন হ'ল, এতিয়া যদি এখন এখন গাঁৱৰ গড়ে 2000 লোক ধৰা হয় তেনেহ'লে এই 3200 গাঁও ইয়াতে প্ৰায় 10-12 লাখ মানুহ আছিল, যিসকল আজি ভেটিহীন, ভূমিহীন হৈ পৰিছে। আৰু যদি গড়ে 3000কৈ ধৰা হয় তেনেহ'লে যিমান গাঁও নদী বুকুত বিলীন হৈছে তাত প্ৰায় 16-20 লাখ মানুহ, যিসকল আজি ভূমিহীন, মাটিহীন, গৃহহীন হৈ পৰিছে। তাৰপিছত এই লোকসকলৰ বহুতে গৈ অনাই বনাই ঘূৰি ফুৰিছে, কিছুমানে বহিৰাজ্যত গৈ আশ্ৰয় লৈছে আৰু কিছু লোক এই নদীৰ বুকুত নতুনকৈ গঢ় লৈ উঠা চহৰ চাপৰিবিলাকত আশ্ৰয় লৈছে। আৰু চহৰ চাপৰিত এই লোকসকল
বসবাস আৰম্ভ কৰাৰ পিছৰ পৰা বিগত যিমান চৰকাৰ অসমত গ'ল সেই চৰকাৰসমূহে প্ৰায় 40-50 বছৰ আগৰ পৰা চহৰ এলেকাত বসবাস কৰা লোকসকলৰ কাৰণে চহৰ উন্নয়ন বিভাগ এটা নাম দি সংখ্যালঘু উন্নয়ন বিভাগৰ পৰা কিছু ধন নি এই চহৰ অঞ্চলৰ লোকৰ কাৰণে কিছু বয় বস্তু সা সামগ্ৰী কেতিয়াবা চাইকেল ড্ৰাম পাৱাৰ টিলাৰ বা কেতিয়াবা টিউবৱেল চিলাই মেচিন ছাতি এনেধৰণৰ কিছুমান বয় বস্তু চহৰ উন্নয়নৰ বিভাগৰ জৰিয়তে চৰকাৰে চহৰৰ লোকসকলক দি আহিছে তাৰপিছত বিগত 20-30 বছৰত এই চহৰ চুবুৰীবিলাকত বহুকেইখন বিদ্যালয় প্ৰথমে সৰ্বশিক্ষা অভিযান মিছনৰ জৰিয়তে আমাৰ পঢ়াশালী তাৰপিছত কিছুমান ভেঞ্চ স্কুল হ'ল সেইবিলাক প্ৰভিঞ্চিয়েলাইজ কৰা হ'ল তাতে 4খন হস্পিটেলো দিয়া হ'ল কিছুমান অংগনবাদী কেন্দ্ৰ ঠায়ে ঠায়ে কিছুমান বিদ্যুৎ সংযোগো দিয়া হ'ল আৰু বৰ্তমান আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল এই চহৰ চাপৰিৰ লোকসকলক বাৰে বাৰে তেওঁলোকক নটিচ দিয়া হয় তেওঁলোকে স্থান এৰি আহিব লাগে এতিয়া সেই লোকসকলে আতনাত কৰে যে আমি যেহেতু আমাৰ যিবিলাক গাঁও আছিল গাঁওসমূহ নদীৰ বুকুত বিলীন হোৱাৰ পিছতেই ইয়াতে চহৰ চাপৰিবিলাক গঢ় লৈ উঠিছে আৰু আমি আহি পেলাই ইয়াত নতুন আশ্ৰয় লৈছো এতিয়া যদি আমাক এই চহৰ চাপৰিৰ এই স্থান ত্যাগ কৰি যাব কোৱা হয় আমি ক'ত আশ্ৰয় ল'ম আৰু আমি ক'ত যাম আৰু এই কথাটো সেই লোকসকলে বেছি আক্ষেপ কৰে কাৰণে যে আমাক বেদখলকাৰী বুলি কোৱা হয় য'ত দেখিছো আমি 2টা 3টা 4টা প্ৰজন্মলৈকে লোক এই চহৰ চাপৰিসমূহত বসবাস কৰি আছে আৰু তেওঁলোকৰ যেতিয়া নদীয়ে ঘৰ বাৰী মাটি লৈ গ'ল তেওঁলোকে ঘৰ লৈ উঠি চহৰ চাপৰিত আশ্ৰয় ল'লে এতিয়া বহুতে কিন্তু তেওঁলোকক সন্দেহযুক্ত নাগৰিক অবৈধ অনুপ্ৰৱেশকাৰী বেদখলকাৰী বুলি অপমান কৰে আৰু চৰকাৰেও বাৰে বাৰে তেওঁলোকক উচ্ছেদ কৰাৰ ভাবুকি দিয়ে এতিয়া কথাটো হ'ল সেই লোকসকলে কৈ আছে এতিয়া আমাৰ যিটো ঘৰ বাৰী গাঁওসমূহ নদীয়ে লৈ গ'ল সেই য'ত আগতে গাঁও আছিল সেই গাঁৱতেই এতিয়া চহৰ চাপৰি জন্ম হ'ল আগতে আমাৰ য'ত গাঁও আছিল তাতে আমি লৈ উঠা চহৰ চাপৰিত আমি আশ্ৰয় লৈছো আমাৰ আগৰ মাটিৰ পট্টাবিলাক এটা ইনভেলিড হৈ গ'ল যিহেতু সেই আগৰ মানে মাটিবিলাক বা ৰেভিনিউ ভিলেজবিলাকৰ চিনচাপ নাই এটা নতুনকৈ চহৰ চাপৰি হৈছে আমাৰ আগৰ মাটিৰ পট্টাবিলাক আছে এতিয়া আমাক বেদখলকাৰী বুলি কয় ইয়াৰ পৰা গুচি যাবলৈ কয় কিন্তু এটা আমাৰ প্ৰশ্নটো হ'ল যদি লোকসকল অবৈধ আছিল তেনেহ'লে বিগত কেইবাটাও চৰকাৰে এই লোকসকলক কিয় বয় বস্তু দিছিল তাত কিয় স্কুলবিলাক স্থাপন কৰা হৈছিল কিয় বিদ্যালয় প্ৰভিঞ্চিয়েলাইজ কৰা হৈছিল আৰু কিয় এই লোকসকলক অংগনবাদী কেন্দ্ৰ কিছুমান হস্পিটেল আৰু ইলেক্ট্ৰিচিটি কানেকশ্যন দিছিল বা চহৰ উন্নয়নৰ নামত তেওঁলোকক বেলেগ বেলেগ বস্তু কিয় দিয়া হৈছিল এটা প্ৰশ্ন আৰু দ্বিতীয় প্ৰশ্নটো হ'ল সেই গাঁওবিলাক নদীৰ বুকুত বিলীন হৈ কোৱা কথাটো চৰকাৰে জানে চৰকাৰৰ জ্ঞাত গতিকে চৰকাৰে অন্ততঃ লোকসকলক মৰম কৰিব লাগিছিল যে আপোনালোকৰ ঘৰ দুৱাৰ মাটি বাৰী সকলো নদীৰ বুকুত বিলীন হৈ গ'ল ঠিক আছে সেই গাঁওবিলাকৰ ঠাইত যেতিয়া এটা চহৰ চাপৰি জন্ম হ'ল আপোনালোক ইয়াতে থাকক কোনোবাই জীয়াই থাকক আপোনালোকে নিজৰ ল'ৰা ছোৱালীক শিক্ষা দিয়ক আৰু আপোনালোকে এই 25-30 লাখ মানুহক সংস্থাপন দিয়াৰ কোনো ঠাই এইখন অসমত নাই ক'তো এই লোকসকলক সংস্থাপিত কৰিব পৰা নাযাব সাংঘাতিক এটা সামাজিক এটা বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হ'ব আইন শৃংখলা পৰিস্থিতিৰ অৱনতি ঘটিব আৰু এই লোকসকলে যেতিয়া আশ্ৰয়বিহীন হৈ অসমৰ অনাই বনাই ঘূৰি ফুৰিব হয়তো অপৰাধ প্ৰৱণতা বৃদ্ধি পাব বা অসমত সামাজিক সুস্থিৰতাত আঘাত কৰিব যদি এই লোকসকলক চহৰ চাপৰিৰ পৰা আঁতৰাই অনা হয় কাৰণ চৰকাৰে এই লোকসকলক বিকল্প সংস্থাপন দিব পৰাকৈ ক'তো কোনো ধৰণৰ ভূমি বা মাটি নাই এই কথাটো আমি জানো বা আমাৰ চৰকাৰে ভালকৈ জানে গতিকে আমি ভাবোঁ যে এই লোকসকলক বাৰে বাৰে হুমকি দিয়াতকৈ দাবী ধমকি দিয়াতকৈ চৰকাৰে এই লোকসকলক চহৰৰ মাটি জৰীপ কৰি যিসকল লোক ভূমিহীন আছে তেওঁলোকক এটা নিৰ্দিষ্ট পৰিমাণৰ ভূমি দি ঘৰ বনোৱাৰ কাৰণে আৰু খেতি বাতি কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰক এটা কথা মুখ্যমন্ত্ৰী মহোদয়েও কয় চৰকাৰৰ উন্নয়ন মন্ত্ৰীসকলেও কয় যে কিছুমান মানুহ আছে যিসকলে চহৰত দেৱানীগিৰি মাতব্বৰী কৰে তেওঁলোকে গৈ তাতে 200 বিঘা 5 বিঘা 1000 বিঘা মাটি দখল কৰি এই কথাটো সঁচা আৰু এইটো কিয় কৰে যিহেতু চাপৰিত যিসকল কৃষক আছে নিৰীহ যিসকল ভূমিহীন লোক আছে তেওঁলোকৰ যিহেতু নিজৰ মাটি পট্টা নাই সেইকাৰণে কেতিয়াবা কিছুমান দেৱানী মাতব্বৰে গৈ তাতে গুণ্ডাগিৰি কৰি
সেই লোকসকলৰ পৰা কমিশ্যন লয় বা মাটি কোনোবা যিসকল নিৰীহ পৰিয়াল আছে তেওঁলোকক উচ্ছেদ কৰি তেওঁলোকক খেদি পঠিয়াই সেই মাটি কোনোবা বেলেগৰ হাতত বিক্ৰী কৰে। আকৌ যদি এই চৰটো নদীত বিলীন হৈ যায়, নতুন চৰ উৎপন্ন হয়, সেইটো গ'লে তেওঁলোকে দখল কৰি বেলেগৰ পৰা পইচা লৈ তেওঁলোকে মাটিত বিক্ৰী কৰে। এনেকুৱা ধৰণৰ কিছুমান মাতব্বৰী গুণ্ডাৰাজ কিছুমানে চলাই আছে। এই কাৰণে চলাই আছে যিহেতু চৰ চাপৰিত জৰীপ কৰি যিসকল ভূমিহীন কৃষক আছে তেওঁলোকৰ মাটিৰ পট্টা দিয়া নাই। গতিকে মই মুখ্যমন্ত্ৰী মহোদয়ক এইটো আহ্বান জনাম যে আপুনি এইটো যদি বন্ধ কৰিব বিচাৰিছে যে চৰ চাপৰিত কোনোবা দেৱানী মাতব্বৰে গৈ 200 বিঘা 500 বিঘা মাটি দখল কৰি গৰীব মানুহৰ ওচৰত বিক্ৰী কৰাটো বন্ধ কৰিব বিচাৰিছে, তেনেহলে চৰ চাপৰিত জৰীপ যিসকল ভূমিহীন লোক আছে আৰু গৰীব লোক আছে কৃষক তেওঁলোকৰ মাটিৰ পট্টা দি দিয়ক। দেৱানী মাতব্বৰে গৈ পেলাই এই লোকসকলক দাবী ধমকি দি উচ্ছেদ কৰি বা বলপূৰ্বক মাটি দখল কৰিব নোৱাৰিব। মুখ্যমন্ত্ৰী মহোদয়ক এইটো আমি আহ্বান জনাম। আৰু তাৰ লগে লগে আৰু এটা কথা আমি ক'ব বিচাৰিছো যে চৰ চাপৰিৰ লোকসকল যিহেতু আমাৰ এইখন অসমৰে অংগ, আমাৰ বৃহত্তৰ অসমীয়া জাতিৰ অংগ, চৰ চাপৰিত যিমান স্কুল তেওঁলোকে স্থাপন কৰিছে, চৰৰ মানুহে প্ৰত্যেকখন বিদ্যালয় তেওঁলোকে অসমীয়া মাধ্যমত কৰিছে। উপাধ্যক্ষ মহোদয়, চৰ চাপৰিত যদি তেওঁলোকে কিবা সভা সমিতি মিটিং কৰে, তেওঁলোকে যদি মছজিদ, মাদ্ৰাছা, পাঞ্জাগানা, হাফিজিয়া মাদ্ৰাছা, ঈদগাহ, কবৰস্থান কমিটি বা সামাজিক যিমান অনুষ্ঠান প্ৰতিষ্ঠান আছে তেওঁলোকে সেই কমিটিবিলাকৰ যদি মিটিং আহ্বান কৰে, চিঠিখন অসমীয়া ভাষাত লিখে, মিটিংখনত প্ৰচিডিং অসমীয়া ভাষাত লিখে, তেওঁলোকৰ তাৰাবি নামাজৰ কাৰণে মছজিদত যিটো জাননী দিয়ে সেইটো অসমীয়া ভাষাত জাননী দিয়ে বা তেওঁলোকৰ সামাজিক সকলো কাম কাজবিলাক অসমীয়া ভাষাত কৰে, অৰ্থাৎ এই চৰ চাপৰিৰ লোকসকল অসমীয়া জাতিৰ এটা অংগ, আমাৰ অসমৰ লোক, অসমীয়া হয় অসমীয়া জাতিৰ এটা অংগ। গতিকে আমি চৰকাৰে তেওঁলোকক অসমীয়া জাতিৰ এটা অংগ হিচাপে স্বীকৃতি দি অন্তত তেওঁলোকক কেনেকে আমি অসমীয়া জাতিৰ অন্যান্য অংগ সমানে তেওঁলোকক আগুৱাই আনিব পাৰিম, অন্যান্য অসমীয়া জাতিৰ অন্যান্য অংশৰ লগত সমানুপাতিকভাৱে তেওঁলোকক কেনেকে আমি উন্নয়ন কৰিব পাৰিম, এই ক্ষেত্ৰত চৰকাৰে কিছু বাস্তৱসন্মত পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে উপাধ্যক্ষ মহোদয়। আৰু সেই পদক্ষেপ লোৱাৰ কাৰণে চৰকাৰে অলপ গঠনমূলক এটা চিন্তা চৰ্চাৰে আগুৱাব লাগিব। আৰু সেই গঠনমূলক চিন্তা চৰ্চাৰে আগুৱাবলৈ গ'লে আমি আমাৰ এই প্ৰস্তাৱত এটা উল্লেখ কৰিছো যে চৰ চাপৰিত যিহেতু এটা বৃহৎ প্ৰায় 31 লাখ জনসাধাৰণে বসবাস কৰে, অসমত উপাধ্যক্ষ মহোদয় বহুত এনেকুৱা জনগোষ্ঠী আছে যি জনগোষ্ঠীৰ 3 লাখ 4 লাখ 5 লাখ 6 লাখ জনসংখ্যা আছে, তেওঁলোকৰ নামতো ডেভেলপমেণ্ট কাউন্সিল, অট'নমাছ কাউন্সিল বা ডেভেলপমেণ্ট কাউন্সিল তেওঁলোকৰ নামত দিয়া হৈছে। গতিকে তাতকৈ চৰ চাপৰিত প্ৰায় 31 লাখ লোক আছে, সেই 31 লাখৰ ভিতৰত প্ৰায় 6 লাখ আছে য'ত ST বা অন্যান্য আৰু প্ৰায় 25 লাখ মান আছে সংখ্যালঘু সম্প্ৰদায়ৰ, 6 লাখ মান SC বা অন্যান্য কমিউনিটিৰ মানুহ আছে। গতিকে চৰ চাপৰিৰ এই 31 লাখ জনসংখ্যাক উপেক্ষা কৰিব পৰা এটা সংখ্যা নহয়। গতিকে অসম চৰকাৰে এই চৰ চাপৰিৰ কাৰণে এটা সুকীয়া এজন মন্ত্ৰীক এজন চৰ চাপৰিৰ মন্ত্ৰী হিচাপে এজন মন্ত্ৰীক দায়িত্ব দিব লাগে। এতিয়া চৰ চাপৰি লোকৰ কাৰণে যিখিনি পইচা দিয়া হয়, চৰ চাপৰিৰ কাৰণে বাজেট থাকে, কেৱল মাইনৰিটি ৱাৰ্ডৰ পৰা কিছু টকা দি পেলাই চৰ চাপৰিৰ কাৰণে ছাতি, চাইকেল, চিলাই মেচিন এইবিলাক দিয়া বা অন্যান্য জনগোষ্ঠীৰ লোকে। গতিকে মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা পইচা কাটি নি চৰ চাপৰি ডেভেলপমেণ্টৰ কাৰণে কাম কৰাতকৈ চৰ চাপৰিৰ কাৰণে ছেপাৰেট এটা বাজেট এলোকেশ্যন, ছেপাৰেট মিনিষ্ট্ৰী যদি কৰা হয় তেনেহ'লে আমি ভাবো এটা গতিশীল এটা উন্নয়নৰ প্ৰক্ৰিয়া নিশ্চয় হ'ব। আৰু চৰ চাপৰিৰ কাৰণে চৰ উন্নয়ন যিটো বিভাগ আছে উপাধ্যক্ষ মহোদয়,
জৰিয়তে মাত্ৰ চাইকেল বা চিলাই মেচিন, পাৱাৰ টিলাৰ, পাৱাৰ পাম্প এনেকুৱা ধৰণৰ কেইটামান বস্তু, স্প্ৰে মেচিন, এইকেইটা উন্নতিৰ কাৰণে পৰ্যাপ্ত নহয়। উপাধ্যক্ষ মহোদয়, চৰপুৰীৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে তাত যদি পৰ্যাপ্ত ৰাস্তা ঘাট নিৰ্মাণ কৰা নহয়, হস্পিটেল বা কিছুমান তাতে প্ৰায় নদীৰ সুঁতিবিলাক থাকে, বিভিন্ন সুঁতিৰ মাজত চৰ চাপৰিবিলাক দ্বীপৰ নিচিনা আবদ্ধ হৈ থাকে, তাতে প্ৰয়োজনীয় ব্ৰিজ দলংবিলাক বনাই দিয়া, ক'ৰবাত ফুট ব্ৰিজ হওক, ক'ৰবাত মানে যদি অলপ ঠেলা ৰিক্সা চাইকেল যাব পৰাকৈ ব্ৰিজ হওক, সেইবিলাকো বনাব লাগিব। গতিকে চৰ চাপৰিৰ আন্তঃগাঁথনি উন্নয়ন যদি কৰা হয়, কেৱল চিলাই মেচিন, স্প্ৰে মেচিন দিলেই এই লোকসকলৰ উন্নয়ন নহয়। আৰু এটা কথা, উপাধ্যক্ষ মহোদয়, চৰ চাপৰিৰ লোকসকলক যেতিয়া আধুনিক উপকৰণ, আধুনিক সা সুবিধা যেতিয়া চৰকাৰে দিব, সেই লোকসকল যেতিয়া আধুনিক উপকৰণৰ জৰিয়তে তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক শিক্ষিত কৰিব পাৰিব আৰু বৃহত্তৰ অসমীয়া জাতিৰ সমানে তেওঁলোকে নিজকে পৰিচয় দিব পাৰিব, তেতিয়া চৰ চাপৰি লোকৰ প্ৰতি যিটো অনাহক সন্দেহ, এটা অনাহক যিটো তেওঁলোকক ব্লেম দিয়া হয়, এই পৰিৱেশটো অসমৰ পৰা নোহোৱা হ'ব। আৰু সেই পৰিৱেশ যিটো নোহোৱা হ'ব, তেতিয়া বৃহত্তৰ অসমীয়া জাতিত এই চৰ চাপৰি লোকসকল বিলীন হ'ব পাৰিব। আৰু যেতিয়া চৰ চাপৰি লোক বৃহত্তৰ অসমীয়া জাতিত বিলীন হৈ যাব, তেতিয়া কিন্তু এই মানে অনাহক সন্দেহ বা এইবিলাক মানে বিভিন্ন ধৰণৰ অপযশবিলাক নোহোৱা হ'ব, তেতিয়া অসমৰ সামাজিক বাতাবৰণটো ভাল উন্নত হ'ব। গতিকে উপাধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই পুনৰবাৰ চৰকাৰক এইটো দাবী জনাইছো যে চৰ চাপৰিৰ লোকক আধুনিক উপকৰণ দিয়াৰ ক্ষেত্ৰত ছেপাৰেট মিনিষ্ট্ৰী, ছেপাৰেট বাজেট আৰু ছেপাৰেট ছেক্ৰেটাৰিয়েট চৰকাৰে কৰিবলৈ নাই, সেই কথাটো কওক। আৰু এটা কথা, উপাধ্যক্ষ মহোদয়, চৰ চাপৰিৰ লোকসকলে যিটো কৃষি অৰ্থনীতিৰ জৰিয়তে সমগ্ৰ অসমত কৃষি অৰ্থনীতিৰ প্ৰায় 60% অৰিহণা চৰ চাপৰিৰ লোকে তেওঁলোকে যোগাই আছে। চৰ চাপৰিৰ লোকে যদি আজি বিভিন্ন শাক পাচলি, কৃষি সামগ্ৰী এইবিলাক যদি উৎপন্ন নকৰে, আজি এইখন গুৱাহাটীত 200 টকা কেজিত বিলাহী মানুহে খাব নোৱাৰিব। বন্ধাকবি আৰু অন্যান্য পাচলি, বেঙেনা, তাৰপিছত জলকীয়া, এইবিলাক 300, 400, 500 টকা কেজি হ'ব যদি চৰ চাপৰি লোকসকলে এইবিলাক উৎপাদন বন্ধ কৰি দিয়ে। গতিকে আজি তেওঁলোকে কৃষি অৰ্থনীতিত যিটো অৰিহণা চৰ চাপৰি লোকে যোগাই আছে, তাৰ কৃষি বিভাগে কিন্তু চৰ চাপৰিত আমি দেখিছো MSPৰ ৰেট চৰ চাপৰি লোকে কেতিয়াও নাপায়, ধানৰ ক্ষেত্ৰত হওক বা অন্যান্য। আৰু নাই, 2 মিনিট নালাগে, আপুনি জানে কিমান সময় ক'ব পাৰে এইটোত? মেক্সিমাম 15 মিনিট। জাষ্ট 2 মিনিট শেষ কৰি দি আছো। নাই, আপুনি ৰুলটো জানে ভালকে, জানাৰ পিছত কিয় এনেকৈ কৰে? কৃষকসকলে তেওঁলোকে যদি বিলাহী তাত স্থানীয় বজাৰত 50 পইচা কেজিত, 1 টকা কেজিত বিক্ৰী কৰে, গুৱাহাটীত আহি 30 টকা 40 টকাত হয়। মাত্ৰ 2 ঘণ্টাত তাত 50 পইচা কেজিত কিনি আনি ইয়াত 20 টকাত বেচে। গতিকে তেওঁলোকে 3 মাহ 5 মাহ হাৰ ভগা পৰিশ্ৰম কৰি পায় কেজিত 50 টকা, বজাৰলৈকে আনি 50 পইচা, আৰু ইয়াতে মধ্যভোগীয়ে 3 ঘণ্টাৰ গেপত তেওঁলোকে 29 টকা 30 টকা পায়। গতিকে তেওঁলোকে যিটো কৃষি অৰ্থনীতিত অৰিহণা যোগাই আছে, তাৰো কিন্তু তেওঁলোকে সমৰ্থনটো পোৱা নাই। গতিকে কৃষি বিভাগে হওক, চৰ উন্নয়ন বিভাগে হওক বা জলসিঞ্চন বিভাগে হওক, PWD সকলো বিভাগে চৰ এলেকাৰ কাৰণে কিছু তেওঁলোকে দৃষ্টি দিব বুলি আমি আশা কৰিছো। আৰু পুনৰবাৰ মই চৰ উন্নয়ন সঞ্চালকালয় আৰু চৰ উন্নয়ন মন্ত্ৰালয় সচিবালয় স্থাপন কৰি এই চৰ চাপৰিৰ লোকসকলক তেওঁলোক অসমৰ বৃহত্তৰ সমাজৰ লগত জড়িত কৰিব চৰকাৰক দাবী জনাই মোৰ বক্তব্য সামৰিছো। উপাধ্যক্ষ মহোদয়, ধন্যবাদ। মাননীয় ডেপুটি স্পিকাৰ, বিৰোধী তৰফ যি সুকীয়া চৰ এলেকাৰ বাবে ছেক্ৰেটেৰিয়েট লাগে, ডাইৰেক্টৰেট লাগে, এই সন্দৰ্ভত প্ৰস্তাৱ আগবঢ়াইছে, এই প্ৰস্তাৱক বিৰোধিতা কৰি পেলাই মই মোৰ বক্তব্য দাঙি ধৰিব বিচাৰিছোঁ। মই ছেক্ৰেটাৰী ভগৱান শদিয়াৰ পৰা ধুবুৰীলৈকে বিভিন্ন কাৰণত, শদিয়াত 94 মান ফুটবল খেলিবলৈ যোৱাৰ কাৰণে ব্ৰহ্মপুত্ৰ পাৰ হৈ যোৱাত চৰসমূহ দৰ্শন কৰি গৈছিলোঁ বা দেখা পাই গৈছিলোঁ। গৈ পেলাই আমাৰ NGO আছিল, NGO সৰু কালৰ পৰা 98 মানৰ পৰা মাজুলীলৈ বানপানী সাহায্য লৈ পেলাই যাওঁ আৰু আহতগুৰিৰ পৰা আদি কৰি চৰ অঞ্চলসমূহত পৰিৱেশন কৰাৰ সৌভাগ্য হৈছিল। এবাৰ মোৰ চিনাকি বন্ধু এজনৰ যোগেদি ডিব্ৰুগড়ৰ ভিতৰৰ ব্ৰহ্মপুত্ৰৰ মাজৰ চৰলৈ গৈছিলোঁ, তাতো যোৱাৰ সৌভাগ্য হৈছিল আলহী খাবলৈ যোৱা সূত্ৰে। মই এনে মোৰ ধাৰণা আছিল যে চৰ অঞ্চলত মিচিং লোকসকল থাকে, দেউৰী লোকসকল থাকে, বড়ো লোকসকল থাকে, কিন্তু কোনোদিনে সপোনতো ভবা নাছিলোঁ যে চাহ জনগোষ্ঠী আদিবাসী লোকসকলো চৰত আছে।
আৰু নামনি অসমৰ ধুবুৰীলৈকে বিভিন্ন কাৰণত বাঘবৰৰ পৰা আদি কৰি জলেশ্বৰৰ পৰা আদি কৰি এইসমূহৰ চৰ অঞ্চলত যোৱাৰ মোৰ সৌভাগ্য হৈছে। মই দেখা পাইছোঁ যে বিগত কেইটামান বৰ্ষৰ আগৰ পৰা অসম চৰকাৰৰ সুকীয়াকৈ ডাইৰেক্টৰ অফ মাইনৰিটি এফেয়াৰ্ছ ডেভেলপমেণ্ট এফেয়াৰ্ছ বুলি এটা বিভাগ আছে আৰু এই বিভাগৰ লগতে ডাইৰেক্টৰ অফ এৰিয়া ডেভেলপমেণ্ট বুলি এটা ডিপাৰ্টমেণ্ট ইতিমধ্যে আছে আৰু তেনেকৈ সুন্দৰ কাম কৰি গৈ আছে। আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত বৰ্তমান চৰকাৰখনেও আজি মাননীয় মন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰীৰ আশীৰ্বাদত তেখেতে নিজে তৎপৰতা আজি বহুখিনি কাম কৰিবলৈ লৈছে। সেইখিনি ক'ৰবাত আজি যদি আমি চাওঁ শদিয়াৰ পৰা ধুবুৰীলৈকে আজি যিসকল খিলঞ্জীয়া মূলৰ লোক বা যিসকল আমাৰ ভূমিপুত্ৰ বা যুগ যুগ ধৰি থকা লোক বা যিসকল শান্তিপ্ৰিয় লোক তেওঁলোকে কোনোদিনে এনে দাবী কেতিয়াও কৰা নাই। কাৰণ আজিৰ তাৰিখত যদি যায় তাত আপোনাৰ সকলো যিখিনি ব্যৱস্থা থাকিব লাগে ন্যূনতম চৰ অঞ্চলৰ লোকসকলৰ কাৰণে আজি স্বাস্থ্য বিভাগৰ পৰা তৰফৰ সুবিধা, ইয়াত APSLৰ পৰা সুবিধা, কৃষি বিভাগৰ যোগেদি তাত বিভিন্ন শস্য প্ৰদান কৰাৰ পৰা আদি কৰি এইখিনি ব্যৱস্থা সকলোখিনি ইয়াত থকা আমি দেখা পাই আহিছোঁ। আৰু এতিয়াও যদি কোনোবাই যায় প্ৰত্যক্ষ কৰিব বিদ্যালয়ৰ পৰা আদি কৰি অন্যখিনি সুবিধা। কিন্তু কেতিয়াবা আকৌ চৰ অঞ্চলৰ কথা যেতিয়া মনলৈ আহে যেতিয়া চুৰ হয় বোলে ক'ৰবাত ডকাইত হয় চৰ অঞ্চল গৈ পেলাই লুকাইগে। কিন্তু এইটো উজনি অসমত ইমান দেখা আমি নাযাওঁ, আমি ইমান নাযায় বা আমি শুনাও নাপাওঁ। কিন্তু নামনি অসমত এইটো যিটো ভয়াৱহ এটা ৰূপ হৈছে ক'ৰবাত যদি চুৰ হয় ক'ৰবাত যদি ডকাইত হয় চৰ অঞ্চলত গৈ পেলাই বোলে আমুকলৈ ধৰা পৰিছে। এই যি সুযোগ হৈছে এই সন্দেহযুক্ত নাগৰিক বা এই যি আমি মানে ভয়াৱহ অসমৰ কাৰণে যিটো আমাৰ এটা পৰিস্থিতি আহি পৰিছে এইটো কি চিন্তনীয় বিষয়। এইটোহে জৰীপ হ'ব লাগে, এইটো জৰীপ হ'ব লাগে। আৰু এই জৰীপৰ আমি আজি প্ৰস্তাৱ এটা ল'ব লাগে যে ইয়াৰ এটা জৰীপ কৰি চুৰ ডকাইত আৰু তেওঁলোকৰ লগত লিংক থকা পৰিয়ালৰ আমি সন্ধান ওলাব লাগে। কাৰণ আজি অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিছে আজি বিশ্ববিদ্যালয় বাঢ়িবলৈ লৈছে। কেৱল বিশ্ববিদ্যালয় বুলি নহয়, যি আমাৰ প্ৰয়োজনীয়তা আমি নাটনি অনুভৱ কৰিছোঁ। মাননীয় ডেপুটি স্পীকাৰ ছাৰ আপুনি নিজে জ্যেষ্ঠ এজন চিকিৎসক আপুনি অনুভৱ কৰিছে মেডিকেল কলেজ আমি বঢ়াব লাগিব। কৈ এতিয়া এই চৰৰ কাৰণে যদি মন্ত্ৰালয় খুলিব লগা হয় য'ত আকৌ খিলঞ্জীয়া লোকসকলৰ দাবী নাই, তাত খিলঞ্জীয়া লোক দেউৰী, মিচিং, ৰাভা, বড়ো, চাহ জনগোষ্ঠী, আহোম, চুতীয়া লোকসকলৰ আছে কেইটামান পৰিয়াল, তেওঁলোকৰ কিন্তু দাবী নাই। কিন্তু আমি অন্য যিবোৰ আমি ৰাজপথ আমাৰ এই ব্ৰহ্মপুত্ৰ পথ অতীত দলং প্ৰয়োজন, ইয়াত আমাৰ হাইস্কুল চাহ বাগান এলেকাসমূহত স্কুলৰ প্ৰয়োজন যি আমাৰ চৰকাৰে 100খন 97 বনালে, আকৌ 100খন নতুন পৰিকল্পনা এতিয়া আমি কৰিছোঁ। আমি এইখিনি প্ৰয়োজন আছে। আমাৰ নিবনুৱা সংস্থাপনৰ কাৰণে স্কিল ডেভেলপমেণ্টৰ আৰু চেণ্টাৰ খুলিব লাগে যি মাননীয় মন্ত্ৰীমহোদয়ে ইতিমধ্যে উদ্যোগ লৈছে। খোৱা পানীৰ কাৰণে আমাৰ অসুবিধা, তাৰ কাৰণে নতুন আমি আৰু মন্ত্ৰালয় যদি খোলোঁ সেইটোৱে বেছি প্ৰস্তাৱ লোৱাটো উচিত মই এনে অনুভৱ কৰোঁ। মোৰ সৌভাগ্য হৈছিল মই হেলিকপ্টাৰ আগত কেতিয়াও উঠি পোৱা নাই। হেলিকপ্টাৰ মই উঠি পেলাই যেতিয়া গ'লোঁ ব্ৰহ্মপুত্ৰ ইপিনেদি গুৱাহাটীৰ পৰা নামনি অসমৰ ফটো আছে, মই ফটো দেখাই দিব পাৰিম। মই নামনি অসম দেখা পাইছোঁ আমাৰ মানে নামনি অসমৰ যদি ভালধৰণে চাই বেছি বানপানী হোৱা অন্যতম কাৰণ কিন্তু এই চৰ অঞ্চলৰ যিসকল লোক বসবাস কৰে তেওঁলোক যেন মই অনুভৱ হয়। কেলে কৈছোঁ আজি এতিয়া ব্ৰহ্মপুত্ৰ নদী আহি আছে, পানী আহি আছে, ইয়াত যদি চৰ অঞ্চলৰ লোকসকলে এই চৰ চাপৰিত আছে থাকক, তেনেকৈ মানে এইটো ভাঙিব দিব লাগে, তেওঁলোকে বেলেগ ঠাইত যাব। কিন্তু তাতে যদি ভেটা মাৰি দিয়ে নদী আহি পেলাই মাৰি পেলাই এইপিনে ছাইডত ভাঙি আছে, ছাইডত ভাঙি আজি ব্ৰহ্মপুত্ৰ বহল হৈ গৈ আছে। সেইকাৰণে এইবোৰৰ এটা ষ্টাডি কিন্তু খুব প্ৰয়োজন। যদি চৰ অঞ্চলৰ মাজত এতিয়া ব্ৰহ্মপুত্ৰ পানী আহি আছে তাত যদি ভেটা দিয়ে আছে পানীটো মাৰিব ছাইডত মাৰিব, এইটো ছাইডত মাৰিব, মাৰি পেলাই এইপিনে ছাইডত আমাক সহায় দিছে। আৰু অসম চৰকাৰে এতিয়া ৱাটাৰ ৰিচোৰ্চৰ পৰা আদি কৰি আমাৰ প্ৰত্যেকবাৰ আমাৰ বানপানী হোৱা অন্যতম কাৰণ এই চৰ অঞ্চলৰ লোকসকলে যি বেছিকৈ স্থায়ী মানে তেওঁলোকে মানে ৰখাব বিচাৰিছে, ভেটা দিব বিচাৰিছে ব্ৰহ্মপুত্ৰক, এইটো এটা অন্যতম কাৰণ। সেইকাৰণে বহু কথা আমি বিষয়টো চিন্তা কৰিব লগা আছে। কিন্তু ডাইৰেক্টৰ আমাৰ মাইনৰিটি এফেয়াৰ্ছ আৰু চৰ এৰিয়া ডেভেলপমেণ্টে ধুনীয়া কাম কৰি আছে। আমাৰ চৰকাৰে নতুনকৈ এতিয়া আমি দেখা পাইছোঁ খুব সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে। এই কথাবোৰ আমি চাব লাগিব। আৰু বিশেষকৈ চুৰ ডকাইত অপহৰণ আৰু আমাৰ যেতিয়া মটৰচাইকেলত বা পালচাৰ মটৰচাইকেল উজনি অসমত চুৰ হয়
আমি সুধো পুলিচক এই চুৰ কেলে হ'ব পাৰে বোলে চুৰ এটাক মাতি দিছোঁ নিজে সোধক চুৰটো সোধো কিয় বোলে এইটো বোলে ভটভট কাৰণে ভটভটি মানে নাও ভটভটি মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, আজি অসম বিধানসভাৰ মাননীয় সদস্য হাফিজ বছিৰ আহমেদ ডাঙৰীয়াৰ লগতে আমিনুল ইছলাম আৰু ৰফিকুল ইছলাম ডাঙৰীয়াই যে সংকল্প প্ৰস্তাৱ উত্থাপন কৰিছে তাৰ প্ৰতি পূৰ্ণ সমৰ্থন জনাই দুই এষাৰ ক'বলৈ আৰু চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰাৰ কাৰণে সুযোগ দিয়াৰ বাবে আপোনাক সংকল্প প্ৰস্তাৱৰ বিষয়বস্তুৰ ওপৰত নাটক থাকে একেই থাকে প্ৰথম দিনৰ নাটকত যদি অভিনেতা অভিনেত্ৰী থাকে কোনোবাই ৰজাৰ অভিনয় কৰে পিছৰ নাটকখনত আকৌ কোনোবাই চোৰৰ অভিনয় কৰে ডকাইতৰ অভিনয় কৰে গতিকে ৰূপজ্যোতি খুৰ্মী ডাঙৰীয়া তেখেতক মই জ্যেষ্ঠ ভাতৃ হিচাপে সন্মান কৰোঁ বা বিধানসভাত প্ৰথম আহি বহু কথা তেখেতৰ পৰা শিকি পাৰিছোঁ তেখেতে যেতিয়া ইয়াত আছিল আমি যেতিয়া যোৱাবাৰ একেলগে বহিছিলোঁ কথা বাৰ্তা পাতিছিলোঁ বা এই যে তেখেতে চৰত যোৱাৰ সৌভাগ্যৰ কথা কৈছে আলহী হিচাপে চৰত গৈছে সেই সময়খিনিত আলহী হিচাপে বিভিন্ন এনেকৈ ক'ব পাৰে নেকি প্লিজ আপুনি কওক আমি নিয়ম ভংগ নকৰোঁ গতিকে আপুনি চেয়াৰ এড্ৰেছক ৰূপজ্যোতি খুৰ্মীলৈ চাই ক'লেতো হেৰিটো হ'ব ৰিয়েকশ্যনটো হ'ব আপুনি গতিকে ইউ এড্ৰেছ দ্য চেয়াৰ উপাধ্যক্ষ ডাঙৰীয়া ৰূপজ্যোতি খুৰ্মী ডাঙৰীয়াই যিখিনি বক্তব্য দিছে এই বক্তব্যখিনিক মই বিৰোধ কৰিছোঁ তীব্ৰ বিৰোধ কৰিছোঁ আৰু আশা কৰিছোঁ এইখন অসমক শান্তিৰ বাবে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসম এখন কৰাৰ যিটো সপোন দেখিছে বা বিধানসভাত বাৰে বাৰে বা বিধানসভাৰ বাহিৰত তেখেতে কথাখিনি কৈ আছে এই ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ এখন ৰাজ্য কৰিবলৈ মাননীয় ৰূপজ্যোতি খুৰ্মী ডাঙৰীয়াৰো ভূমিকা লাগিব জাকিৰ হোসেন সিকদাৰো লাগিব উপাধ্যক্ষ ডাঙৰীয়া সময় লাগিব আৰু তেখেতে যদি এনেকুৱা নেগেটিভ চৰিত্ৰলৈ ভূমিকা পালন কৰে অসম কেতিয়াও আগুৱাই নাযায় সকলো জাতি জনগোষ্ঠী মিলি অসমখন আগুৱাই যাব লাগিব উপাধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে আমিনুল ইছলাম ডাঙৰীয়াই তেখেতৰ বক্তব্যত চৰৰ জনসংখ্যা চৰৰ সম্পৰ্কে গোটেই কথাখিনি কৈছে মই তাক আৰু ৰিপিট কৰিব নিবিচাৰোঁ
চলিত বিধানসভাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এষাৰ কথা কৈছিল যে জনসংখ্যা যদি আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ অসমলৈ ভৱিষ্যতে ভাবুকি আহিব আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই বক্তব্যৰ প্ৰতি সঁহাৰি জনাই একমত পোষণ কৰি আহি থকা সময়ত জনসংখ্যা নিয়ন্ত্ৰণ কৰিবলৈ এই ৰাজ্য চৰকাৰখনে বিভাগে কি ধৰণে ব্যৱস্থা ল'ব লাগিব সেই বিষয়েও চৰকাৰে পদক্ষেপ ল'ব লাগিব মই চৰ চাপৰিৰ বিষয়ে সৰুৰ পৰাই দেখি আহিছোঁ জানি আহিছোঁ গৈছোঁ আৰু চৰ চাপৰিৰ বিভিন্ন ৰূপজ্যোতি কৰ্মী ডাঙৰীয়াই কোৱাৰ ধৰণে বিভিন্ন আঁচনি তাত গৈছে গোটেই অসমৰ কাৰণে যিখিনি আঁচনি লোৱা হয় চৰ চাপৰিৰ কাৰণেও প্ৰযোজ্য হয় কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব উপাধ্যক্ষ ডাঙৰীয়া যে চৰ চাপৰিৰ ক্ষেত্ৰত অসমৰ বিভিন্ন আঁচনিয়ে যিমানখিনি উপকৃত কৰে বা বিভিন্ন আঁচনি সেই চৰ চাপৰিলৈ যায় বেলেগ চৰ চাপৰিৰ বাদে অসমৰ বিভিন্ন অঞ্চলত যিমান যায় তাতকে বহুত কম প্ৰভাৱ পৰে এই কথা বিভাগীয় মাননীয় মন্ত্ৰী ডাঙৰীয়াই কিন্তু স্বীকাৰ কৰিব লাগিব আৰু এই গোটেই কথাখিনি এইকাৰণে হৈছে যে এখন অঞ্চল যদি আগুৱাই যাব লগা হয় বিভিন্ন ক্ষেত্ৰত তাত যাতায়াত ব্যৱস্থাৰ উন্নত কৰাৰ প্ৰয়োজন আৰু চৰ চাপৰিত যাতায়াত ব্যৱস্থা উন্নত কৰাৰ ক্ষেত্ৰত ৰাস্তা ঘাট দলং এইসমূহ কৰাৰ ক্ষেত্ৰত বেলেগ সাধাৰণ অঞ্চলৰ লগত যদি আমি তুলনা কৰি একে বাজেট ইপিনে উপাধ্যক্ষ ডাঙৰীয়া কোনোবাই হাঁহি আছে প্লিজ আপুনি কথা কৈ থাকক না ডিষ্টাৰ্ব হোৱা নাই প্লিজ কণ্টিনিউ কোনোবাই হাঁহি আছে অকণমান কান্দাৰ কথা কয় হাঁহিছে হাঁহাৰ কথা প্লিজ এড্ৰেছ দ্য চেয়াৰ আপুনি নিজে ইনভাইট তেনেকুৱা তাৰপিছত পিছত কিয় প্লিজ যেতিয়া এড্ৰেছ দ্য চেয়াৰ উপাধ্যক্ষৰে চাৰিপিনে কথা বাৰ্তা ক'লে কাণত আহিলেতো কথাখিনি আপোনাক জনাবই লাগিব মানে মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতে উপলব্ধি কৰিছে তেওঁলোকে ডিষ্টাৰ্ব দি আছে মোক আপোনালোকে কথা পতাটো অলপ বন্ধ কৰক সদনটো চলি থাকিলে ইজনে কয় শুনাৰ প্ৰয়োজন আছে আৰু মন্ত্ৰী মহোদয়ৰো অসুবিধা হয় নোট কৰিবলৈ কাৰণে গতিকে প্লিজ গতিকে উপাধ্যক্ষ ডাঙৰীয়া সেই যাতায়াত ব্যৱস্থা চৰ অঞ্চলত যাতায়াত ব্যৱস্থা উন্নতিকৰণৰ কাৰণে বিভাগে যি ধৰণে পদক্ষেপ লয় মই নোলোৱা বুলি নকওঁ তো সেই পদক্ষেপেই চৰ অঞ্চলক যাতায়াত ব্যৱস্থা উন্নত কৰিব নোৱাৰে আৰু যাতায়াত ব্যৱস্থা ভুটভুটি আজি চৰ অঞ্চলত য'ত ৰাস্তা ঘাট নাই দলং নাই তাতে যদি ভুটভুটি নাও চলে তাৰ কাৰণে যদি কোনোবাই বেয়া পায় সেইসকলৰ প্ৰতি আহ্বান জনাম যে তেখেতসকলে এই চৰ অঞ্চলসমূহত দলঙৰ ব্যৱস্থা কৰাৰ কাৰণে ৰাস্তা ঘাট ভাল কৰাৰ কাৰণে তেখেতসকলেও দাবী উত্থাপন কৰিব লাগে তেতিয়া ভুটভুটি নাও বন্ধ হৈ যাব গতিকে চৰ অঞ্চলৰ এই যে প্ৰায় ৩১ লাখ জনসংখ্যা ৩১ লাখ মানুহৰ জীৱন যাপনৰ যিটো শৈলী সেইটো উন্নত কৰাৰ কাৰণে অসমৰ অন্য প্ৰান্তৰ লগত একেলগে ফেৰ মাৰি সেই মানুহক বা একেলগে সমঅৱস্থাৰে সেই মানুহখিনিক আগুৱাই লৈ যোৱাৰ কাৰণে চৰ অঞ্চলৰ ক্ষেত্ৰত প্ৰশাসনিক যিটো ব্যৱস্থা সেই ব্যৱস্থাৰ কিছু পৰিৱৰ্তন কৰিব লাগিব আজি মাইনৰিটি ডিপাৰ্টমেণ্টৰ জৰিয়তে চৰ অঞ্চলৰ কাৰণে বিভিন্ন আঁচনি লোৱা হয় মই ভাবোঁ সেই আঁচনিখিনি পৰ্যাপ্ত নহয় আৰু মই মাত্ৰ এটা উদাহৰণ দিব বিচাৰিছোঁ আমি বৰপেটা জিলাৰ পৰা প্ৰতিনিধিত্ব কৰোঁ বৰপেটা জিলা ঠেঙা বিধানসভা সমষ্টি বাগবৰ বিধানসভা সমষ্টি জোনীয়া বিধানসভা সমষ্টিত চৰ অঞ্চল আছে ব্ৰহ্মপুত্ৰ নদীয়ে বৰপেটা জিলাখনৰ মাজেৰে বৈ গৈছে আৰু তাতেই বৰপেটা জিলাৰ একাংশ অঞ্চল ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰে আছে এই দক্ষিণ পাৰে থকা বৰপেটা জিলাৰ সেই মানুহখিনিয়ে বিভিন্ন সা সুবিধা বা তেওঁলোকে স্বাস্থ্য ক্ষেত্ৰত
ক্ষেত্ৰতেই হওক, শিক্ষাৰ ক্ষেত্ৰতেই হওক বা বেলেগ বেলেগ বিষয়ৰ ক্ষেত্ৰত যেতিয়া সুবিধা লাভ কৰিব লাগে, বৰপেটাৰ ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰৰ অঞ্চলৰ মানুহখিনিতকৈ তেওঁলোকে কিছু কম সুবিধা লাভ কৰে, নাইবা তেওঁলোকে অফিচিয়েলভাৱে যিখিনি যোগাযোগ কৰিব লাগে সেই যোগাযোগ কৰাৰ ক্ষেত্ৰতো তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। আৰু মাইনৰিটি ডিপাৰ্টমেণ্টে যেতিয়া কেইবাটাও শ্বৰ্ট ডেভেলপমেণ্টৰ পৰা আৰম্ভ কৰি মাইনৰিটি ডিপাৰ্টমেণ্ট গোটেই চোৱা চিতা কৰে, নিশ্চিতভাৱে তাত যিমান বিষয়া কৰ্মচাৰী থাকিব লাগে, যিমান ডিপাৰ্টমেণ্টত মেন পাৱাৰ থাকিব লাগে, ইমান মেন পাৱাৰ নাই, বিষয়া কৰ্মচাৰী নাই, যাৰ কাৰণে চৰ অঞ্চলৰ কথা ভাবি লৈ চৰ অঞ্চলৰ বিভিন্ন আঁচনি তাত নিশ্চিতভাৱে তাত সেই আঁচনিসমূহ ৰূপায়ণ কৰাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয়। আৰু ইয়াক লৈ আমি কোনো ৰাজনীতি কৰিব নালাগে। চৰ অঞ্চলৰ আজি আপুনি প্ৰকৃতিৰ মৃত্যুৰ হাৰ যদি আপুনি কয়, আজি যদি শিক্ষাৰ হাৰ যদি আপুনি কয়, বা বিভিন্ন শিক্ষানুষ্ঠানৰ কথা যদি আপুনি কয়, বা সেই অঞ্চলত শিক্ষানুষ্ঠান, স্বাস্থ্য খণ্ড বা বিভিন্ন খণ্ডত বিভিন্ন চাকৰি বাকৰি কৰা যিখিনি আমাৰ সন্মানীয় ব্যক্তিসকল আছে, যিসকল বিষয়াসকল আছে, তেওঁলোকক যদি সেই অঞ্চলত কোনো এপইণ্টমেণ্ট হয় বা তেওঁলোকক সেই অঞ্চলত যদি তেওঁলোকৰ পোষ্টিং দিয়ে, বেছিভাগেই ডাঙৰ আপত্তি জনাই যাব নিবিচাৰে। গতিকে এই কথাবিলাক একেবাৰে ওচৰৰ পৰা চৰত থাকি যদি কৰ্মী ডাঙৰীয়া আলহীৰ নিচিনাকৈ নহয়, চৰত থাকি চৰৰ মানুহৰ কাষত থাকি সেই মানুহখিনিক ওচৰৰ পৰা সুভাষাখন দিয়াৰ কাৰণে, সেই মানুহখিনিক কেনেকৈ তেওঁলোকৰ জীৱন যাপন আমি কেনেকৈ উন্নতিকৰণ কৰিব পাৰোঁ, কেনেকৈ অসমৰ বা ভাৰতবৰ্ষৰ অন্য প্ৰান্তৰ মানুহৰ লগত সমানে সমানে মানুহখিনিক সুবিধা প্ৰদান কৰিব পাৰোঁ, তাৰ কাৰণে অসম চৰকাৰে অনুৰোধ জনাইছোঁ হাফিজ মুছা আহমেদ ডাঙৰীয়া আৰু তেওঁৰ লগত যে দুজন সন্মানীয় বিধায়ক ডাঙৰীয়াসকলে যিটো চৰ উন্নয়ন বিভাগৰ সুকীয়া মন্ত্ৰালয় সচিবালয় স্থাপন কৰাৰ যিটো প্ৰস্তাৱ দিছে, ই অতিকৈ গুৰুত্বপূৰ্ণ প্ৰস্তাৱ আৰু চৰকাৰে তাক গৃহীত কৰিব লাগে। গতিকে উপাধ্যক্ষ ডাঙৰীয়া, আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিও বিশ্বাস আছে, তেখেতে নামনি অসমৰে প্ৰতিনিধিত্ব কৰে, গতিকে চৰৰ পৰা বহু দূৰত নহয়। আমি যিসকলে চৰত যোৱা নাই, যিসকলে চৰৰ কথা বাৰ্তাবোৰ আমি বিভিন্ন ইকানে সিকানে আমি শুনি থাকোঁ, সেইসকলে চৰৰ বিষয়ে সম্যক জ্ঞান নাই। চৰৰ বিষয়ে যেতিয়ালৈকে চৰত নাযাব, আৰু চৰত কেৱল 1-2 ঘণ্টাৰ কাৰণে নহয়, চৰত গৈ গোটেই পৰিস্থিতি যিসকলে অধ্যয়ন নকৰিব, পৰিস্থিতি যিসকলে নিজৰ চকুৰে নাচাব, যেতিয়ালৈকে চৰৰ মানুহখিনিৰ লগত আন্তৰিকতাৰে কথা বাৰ্তা নাপাতিব, তেতিয়ালৈকে চৰৰ মানুহৰ সমস্যা, চৰৰ মানুহৰ মনৰ যিটো কান্দোন, চৰৰ মানুহৰ দীৰ্ঘদিনীয়া যিটো সমস্যা, সেইটো কেতিয়াও উপলব্ধি কৰিব নোৱাৰিব। মই এই প্ৰস্তাৱৰ লগে উপাধ্যক্ষ ডাঙৰীয়া আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম, অতি সোনকালে যিসকলে চৰৰ প্ৰতি এতিয়াও ভ্ৰম ধাৰণা আছে, যিসকলে চৰ এতিয়াও কোনো সন্দেহজনক মানুহ থকা বুলি যিসকলে ক'ব খোজে, যিসকলে এতিয়াও ক'ব খোজে চোৰ ডাকাইতৰ এটা আড্ডাৰ গাঁতি চৰ, সেইসকলক লৈ চৰ অঞ্চল এটা ভিজিট কৰিব লাগে। তাৰ কাৰণে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি প্ৰস্তাৱ আগবঢ়াইছোঁ। গতিকে আহি থকা দিনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সপোনৰ ভাৰতবৰ্ষৰ সপোনৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ এখন ৰাজ্য অসম কৰিবলৈ প্ৰস্তাৱ আনিছে, এই প্ৰস্তাৱৰ বিৰোধত মই ক'ব বিচাৰিছোঁ, মই যিমান শুনিছোঁ চৰ অঞ্চলৰ বিষয়ে আমাৰ এই পবিত্ৰ সদনত, মই কিন্তু চকুৰে যিটো চৰ দেখিছোঁ সেইটো সম্পূৰ্ণ বিপৰীত। আমি বিশেষকৈ বৰচলা সমষ্টিখন যদি চাই, এটা সময়ত ঢিংলৈকে বৰচলা সমষ্টিখন আছিলে, আৰু আজি আমি যদি কওঁ যে নদী অথবা বানপানী গৰাখহনীয়াৰ বাবে এই মানুহবিলাক চৰত আছে, কিন্তু বাস্তৱত যদি আমি চাওঁ, তাত কোন মানুহ আছিলে? তাত গোৰ্খা মানুহ আছিলে, তাত বড়ো মানুহ আছিলে, যিসকলৰ ঘৰ মাটি বাৰী ব্ৰহ্মপুত্ৰ লৈ গ'ল, তেওঁলোক কিন্তু আজি তাত নাই। আজি যদি সেই যিটো 20 কিলোমিটাৰ 25 কিলোমিটাৰ যিটো চৰ, সেই চৰত যদি কোনোবা বহি আছে, তেতিয়াহ'লে সেই মানুহবিলাক বহি থকা নাই, যিবিলাক মানুহৰ ঘৰ নদীয়ে উচ্ছেদ কৰি লৈ গৈছে। অৰ্থাৎ মই ক'ব বিচাৰিছোঁ যে এটা সংগঠিত হিচাপে এটা পৰিকল্পনাৰে আজিও আপুনি চাব যে চৰত নতুন নতুন ব্ৰহ্মপুত্ৰৰ টাপুবিলাক বনাই থাকে, প্ৰতি বছৰে হাজাৰ হাজাৰ বিঘা ক'ৰবাত নতুন নতুন ঠাই ওলাই থাকে। চ' এই ঠাইবিলাকত দখল কৰাৰ কাৰণে এছাম
মাতবোৰ মানুহ বাহিৰত থাকি এচাম মানুহে খুব ৱেল মানে প্ৰগ্ৰামত মানুহবিলাক তাত এক সপ্তাহ এক মাহৰ ভিতৰত 3-4টা 5-6টা গান নিৰ্মাণ কৰা হয় আৰু ইয়াক লৈ চৰত বিভিন্ন ধৰণৰ কাৰ্যা বিভিন্ন ধৰণৰ পুলিচ কেছ হৈ থাকে তো মই ক'ব খুজিছোঁ যদি আমি চহৰ অঞ্চলৰ উন্নয়ন বিচাৰোঁ আমি যদি এক দিনত এক সপ্তাহত যদি আমি গাঁও বনাই দিওঁ বাহিৰৰ পৰা মানুহ আনি পেলাই তেতিয়া PW ৰোডছ ইলেক্ট্ৰিফিকেশ্যন আৰু এডুকেশ্যন কেনেকৈ হ'ব খোৱা পানীৰ ব্যৱস্থা কেনেকৈ হ'ব এই বিষয়টো এচাম মানুহে জানিব নোখোজে তেওঁলোকে যেনে তেনে সেই মানুহবিলাকক তাক সংস্থাপন কৰায় আৰু সেই সংস্থাপন কৰাৰ বিনিময়ত তেওঁলোকে এটা মানে এচাম মানুহে কিছু পইচা লয় আৰু এনেকৈ এই মানুহবিলাকক কি মানে ফৰেষ্ট কি মানে চৰ সকলো অঞ্চলত বসবাস কৰা তেওঁলোকে বাহিৰৰ পৰা সহায় কৰে কিছুদিন আগতে মোৰ আঞ্চলিক পঞ্চায়তত পুলিচে এৰেষ্ট কৰিছিলে আৰু সেই পুলিচে এৰেষ্ট কৰাৰ এটা কাৰণ আছিলে যে তাত নগাঁৱৰ ফালৰ পৰা এচাম মানুহে অঞ্চলত গাঁও এটা সদৃশ তেওঁলোকে বনাই দিয়াৰ কাৰণে সেই মানুহজনে বিৰোধ কৰাত অন্য পাৰ্টিয়ে পুলিচৰ লগাই তেওঁক এৰেষ্ট কৰাইছিলে পাছত যেতিয়া সৰজমিন তদন্ত কৰা হ'ল তালৈ গৈ চোৱা হ'ল তেতিয়া মানুহজনে আচলতে যে আপোনালোকে বাহিৰৰ পৰা আমাৰ ইয়াত মানে ব্ৰহ্মপুত্ৰৰ যি মাটি ওলাইছে আমি নিজে খেতি কৰিম কিন্তু আপোনালোকে বাহিৰৰ পৰা মানুহ আহিব নালাগে বুলি কোৱাত তেওঁক মানে পলিটিকেল প্ৰেছাৰাইজ কৰি তেওঁক এৰেষ্ট কৰিছিলে তো মই ক'ব খুজিছোঁ যে আজি যিটো চৰৰ মানে মানচিত্ৰ দিয়া হয় চৰৰ যিটো পৰিকল্পনা কোৱা হয় আচলতে মই ভাবোঁ তেওঁলোকে সেই মানুহৰ উন্নয়ন নিবিচাৰে যদি তেওঁলোকৰ উন্নয়ন বিচাৰাহেঁতেন তেতিয়াহ'লে এনেকৈ এটা অঞ্চলত এটা মানে পাৰ্টিকুলাৰ ঠাইত মানুহক আনি পেলাই গাঁও তেনেকৈ নবহালে হয় আৰু মই জানো মই সদায় চৰত যাওঁ ইয়াত বহি থকা কিমানজন সদস্যই চৰত যায় মই নাজানো কিন্তু মই চৰত যাওঁ আৰু চৰৰ মানুহৰ লগত মই কথা পাতি থাকোঁ উপাধ্যক্ষ মহোদয় মই ক'ব নোৱাৰোঁ মোক ক'বলৈও ভাল লাগে যে মই চাইছোঁ যে এখন স্কুল য'ত নেকি 50জনকৈ অধিক শিশু আছে যি সময়ত তেওঁলোকে মানে প্ৰি স্কুলত যাব লাগে বা আমাৰ প্ৰাইমেৰী স্কুলত যাব লাগে মই চাইছোঁ মই সুধিছোঁ যে আপোনালোকে প্ৰাইমেৰী স্কুলত যোৱা নাই তেওঁলোকে তাত যোৱা নাই তেওঁলোকে এটা হোষ্টেলৰ দৰে বনাইছে আৰু খোৱা বোৱাৰ কোনো প্ৰভিজন নাই ভাল ব্যৱস্থা নাই থাকাৰ কোনো ব্যৱস্থা নাই কিন্তু তেওঁলোকে গৈছে ক'ত তেওঁলোকে কাৰোবাৰ ইণ্ডিভিজুৱেল ঘৰত গৈ মানে খোৱা বোৱা কৰে এটা দিন এটা মানুহৰ ঘৰত গৈ খোৱা বোৱা কৰে তো এনেকৈ যদি আজিৰ যুগত যদি তেনেকৈ মানুহ যদি সৰু শিশু যদি কোনোবা অভিভাৱকে পঠাই দিয়ে কোনোবা গাৰ্জেনে তেনেকৈ কৰে আৰু কোনো অনুষ্ঠানে যদি তেনেকৈ যদি নিজৰ ল'ৰা ছোৱালীক ৰাখিব বিচাৰে তেতিয়া আজিৰ যিটো যুগ আজিৰ যিটো মেইন ষ্ট্ৰীমৰ লগত এই শিশুসকলে কেনেকৈ কম্পিটিশ্যন কৰিব পাৰিব তো মই ভাবোঁ যিটো মানে পিকচাৰ ইয়াত দিব বিচৰা হয় যে তেওঁলোক মানে এনেধৰণৰ অৱস্থাত আছে কিন্তু এই পিকচাৰটো এচাম মানুহে খুব মানে ৱেল ডিজাইন কৰি পৰিকল্পনা কৰি অৰ্গেনাইজ কৰি তেওঁলোকক তাত বোৱাৰ কিবা এটা পৰিকল্পনাহে মই অনুভৱ কৰোঁ মোৰ লগত কিছুমান তথ্য আছে উপাধ্যক্ষ মহোদয় মই ক'ব খুজিছোঁ যে 1978ত কোচমাৰা আৰি চাপৰিত 21.55 স্কুৱেৰ কিলোমিটাৰ ফৰেষ্ট আছিলে এতিয়া সেই ফৰেষ্ট প্ৰায় 100% মানে ইনক্ৰোচ হৈ গৈছে আৰু এনেকৈ যদি আপুনি চাই যে ইয়াত বহুত আছে মই ইমান দীঘলীয়া কৰিব বিচৰা নাই 1993ত ইয়াত কোচমাৰা চাপৰিত মানে এই মানে যিসকলে ইলিগেলি যিসকলে মানে সেই ফৰেষ্টটোক মানে অকুপাই কৰিছে তাত তেওঁলোকে আমাৰ মানে ফৰেষ্ট অফিচাৰসকলক এট্ৰেক্ট কৰা হৈছে আক্ৰমণ কৰা হৈছে আৰু তেওঁলোকৰ যি মানে 9টা মানে ৰাইফল লৈ যোৱা হৈছে আৰু এটা ষ্টেন গান মানে চুৰি কৰি লৈ গ'ল তাৰপাছত এজন হোল্ডাৰ আৰু এজন কনষ্টেবলক হত্যা কৰা হ'ল এইটো হ'ল 1993ৰ কথা যদি আমি চাওঁ 1999ত তেতিয়া আপুনি চাব আৰিমাৰা তেনেকৈ আপুনি যদি চায় যে কোচমাৰা বিট অফিচখন জ্বলাই দিয়া হ'ল তো তাত জ্বলাই দিয়াৰ পাছত কোনোবা বিট অফিচাৰে কোনোবা বা আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে তাত গৈ
পেট্ৰলিং কৰাটো খুবেই মানে অসুবিধা, কাৰণ তেওঁলোকৰ হাতত চুকাস্ত্ৰ থাকে, তেওঁলোক মানে অলপ মানে যুঁজাৰু বা অলপ মানে ক্ৰিমিনেল টাইপৰ মানুহ থাকে। চ' তাতে পুলিচ বা আমাৰ কি প্ৰশাসনে আমাৰ ফৰেষ্টে তেওঁলোকক কণ্ট্ৰল কৰিব নোৱাৰে। সেইকাৰণে সেই অঞ্চলবিলাকত লাহে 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 সব মানুহবিলাক বহি গৈছে, আৰু এই বহি যোৱা মানুহবিলাকক লৈয়ে আজি আমাৰ সন্মানীয় আমাৰ বিধায়ক মহোদয় বিষয়টো উপস্থাপন কৰি আছে। মই ভাবোঁ ইয়াৰ যিটো মানে ব্যৱস্থা, এই ব্যৱস্থাত এনেকুৱা এটা ব্যৱস্থা আছে যে তেওঁলোকৰ মাতবৰী ব্যৱস্থাটো এনেকুৱা আছে যে উপাধ্যক্ষ মহোদয়, যে তেওঁলোকে তাৰে মানে চৰকাৰ তাত, আৰু যিহেতু তেওঁলোকক বহাইছে সেইকাৰণে তেওঁলোকে পুলিচ প্ৰশাসন বুলি কোনো কথা নাই। কেতিয়াবা কেতিয়াবা আমাৰ ওচৰত আহি পায়, নহ'লে তাত ইমান ব্যভিচাৰ হয়, ইমান মানে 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 ক্ৰিমিনেল মানুহৰ কাৰণে এইটো ছেফ হেভেন যে তাত আগত যিমান মানে মানে গড় হত্যা হৈছিলে, এইবিলাক যিমান বেয়া কাম হৈছিলে বা যিমান মানে ট্ৰেফিকিং হৈছিলে, এইবিলাক মানুহবিলাক গৈ পেলাই যদি থাকিব লাগে তেতিয়াহ'লে সেই অঞ্চলত গৈ মানুহ থাকিছিলে। তো মই আপোনাক ক'ব খুজিছোঁ যে মই আমাৰ চৰকাৰক মই অনুৰোধ কৰোঁ যে অতি শীঘ্ৰে তাত জড়িত কৰি যিবিলাক অঞ্চল এতিয়া ওৰাঙক ছেকেণ্ড ডিভিজন এক্সটেনশ্যন কৰা হৈছে, ওৰাঙক ছেকেণ্ড ডিভিজন এক্সটেনশ্যন কৰাৰ লগে লগে আৰু আগৰ পৰাই ফৰেষ্ট আছিলে, সেই সকলো অঞ্চল ফৰেষ্টত আহি যায়। এই ফৰেষ্ট অঞ্চলবিলাকৰ যেহেতু মানুহবিলাক আছে, যিমান মানুহ আছে তাৰে 5% মানুহে কিন্তু মোৰ সমষ্টিত ভোটাৰ হয়। মই 95% মানুহ যিবিলাক তাত বহি আছে তেওঁলোক মোৰ সমষ্টিত ভোটাৰ নহয়। সেইকাৰণে সেই অঞ্চল যিটো ফৰেষ্টত হয় আৰু ফৰেষ্টত তেওঁলোক বহি আছে, সেইকাৰণে মই চৰকাৰক অনুৰোধ জনাওঁ যে অতি শীঘ্ৰে সেই অঞ্চলবিলাক মানে ইভেকশ্যন কৰি তেওঁলোকক যাতে এটা মানে ভাল ঠাইত, য'ত ঠাইত তেওঁৰ পৰা আছিলে, য'ত ঠাইৰ পৰা তেওঁলোক আহিছে, তাত যাতে তেওঁলোকক এটা মানে বহাৰ ব্যৱস্থা কৰিহে তেওঁলোকক যাতে আমি আমাৰ মানে ভাল এটা আমাৰ সকলোৰ লগত সমানে মানে যাতে তেওঁলোকেও অৰ্থনৈতিক শিক্ষা সকলো ক্ষেত্ৰত যাতে যাব পাৰে। যি অঞ্চলত তেওঁলোকে আজি বহিছে সেই অঞ্চল এনেকুৱা হয় যে আজি আছে কালি নাই। চ' তাত যদি কোনোবাই যদি পৰিকল্পনা কৰিবলৈ যদি আমি মেডিকেল দিবলৈ যাওঁ, কোনোবাই যদি আমি হস্পিটেল বনাওঁ, কোনোবাই যদি ৰাস্তা বনাব বিচাৰে, এইটো কল্পনাৰ বাহিৰত। মই কিছুদিন আগতে আমাৰ চলাৰ মই দিছোঁ, তো চলাৰটো এনেকৈ দিয়া হৈছে যে ঘৰ হিচাপে নহয়, ইণ্ডিভিজুৱেল মানুহ হিচাপে দিয়া হৈছে। তাৰমানে ইমান বেছি চলাৰ আহিছে যে মই বিচাৰি মানে হাউচ হোল্ড হিচাপে নহয়, ভোটাৰ হিচাপে দিছোঁ। তো ইমান মানে ব্যৱস্থা আছে যে মানুহ আছে বহুত কিন্তু ভোটাৰ আছে কম। এই কাৰণে বিষয়টো খুবেই মানে গুৰুত্বপূৰ্ণ। মই ভাবোঁ এই বিষয়ত আমাৰ চৰকাৰে চিন্তা চৰ্চা কৰি, যিহেতু তেওঁলোক টেম্পৰেৰী তাত খেতি বাতি কৰিবৰ কাৰণে আহে আৰু টেম্পৰেৰী খেতি বাতি কৰি কৰি এচাম মানুহে তেওঁলোকক তেনেকৈ বহাই দিয়ে, পাছত তেওঁলোকৰ অৱস্থা মানে এনেকুৱা হয় যে মানে সেই য'ৰ পৰা আহিছে তাতো যাব নোৱাৰা অৱস্থা হৈ যায়, তাত বহিলেও পানী বাৰিষাত পানী আহি যায়। মইতো দেখিছোঁ মানে বাৰিষাৰ সময়ত মানে তেওঁলোক সব নিজৰ নিজৰ ঠাইত গুচি যায়, যেতিয়া বাৰিষা নাথাকে তেতিয়া সব আকৌ এজিটিছ আগৰ ঠাইত আহি যায়। চ' এই বিষয়টো মই মোৰ যিটো অভিজ্ঞতা আৰু মই যিটো ফিল্ডত দেখিছোঁ সেইটো মই পবিত্ৰ সদনত মই অৱগত কৰাইছোঁ। আশা কৰোঁ এই বিষয়টো অতি মানে গুৰুত্ব সহকাৰে বিবেচনা কৰি চৰকাৰে সেই মানুহবিলাকক তাৰ পৰা বিস্তৃত মানে সংস্থাপনহে কৰিব লাগে, আৰু যাতে তেওঁলোকৰ জীৱনৰ মানদণ্ড ভাল হয়, তেওঁলোকে যাতে শিক্ষা পায়, তেওঁলোকৰো যাতে মেইন ষ্ট্ৰীমৰ লগত সমানে তেওঁলোকে আগুৱাই যাব পাৰে, এইটো কৈ মোৰ ক'বলগীয়াখিনি। থেংক ইউ। মাননীয় সদস্য আব্দুল ৰছিদ মণ্ডল। গতিকে আমাৰ মাননীয় সদস্য আশৰাফুল হুছেইন।
সময় হ'লে মাননীয় উপাধ্যক্ষ মহোদয়, আজিৰ এই ৰিজলিউশ্যনৰ সপক্ষে কিছু কথা দাঙি ধৰিব বিচাৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, ইয়াতে চৰাঞ্চলৰ কাৰণে বিভাগৰ সুকীয়া মন্ত্ৰালয় আৰু সচিবালয় স্থাপনৰ যি প্ৰস্তাৱ, এই প্ৰস্তাৱত চাওক, আমি যদি চাওঁ চৰ এলেকা উন্নয়ন কৰ্তৃপক্ষ 1984 চনত গঠন হৈছিল আৰু 1996 চনত 1996ত চৰ এলেকা উন্নয়ন কৰ্তৃপক্ষই অসম চৰকাৰৰ সংখ্যালঘু উন্নয়ন আৰু কল্যাণ বিভাগৰ অধীনত চৰ এলেকা উন্নয়ন সঞ্চালকালয় হিচাপে ঘোষণা কৰা হৈছিল বা সেই হিচাপে চলিছিল। কিন্তু অতি দুখ আৰু পৰিতাপৰ বিষয় এয়া হৈছে যে এই সঞ্চালকালয়টো কেৱল ছাতি, চিলাই মেচিন আৰু চাইকেল দিয়াৰ বিভাগহে হৈ থাকিল। যদি এওঁলোকৰ লাষ্ট কোনো এক্টিভিটিছ লক্ষ্য কৰা যায়, দেখা যাব যে 1993 চনত 2003 চনত ছ'চিঅ' ইকনমি ছাৰ্ভে যিটো কৰিছে সেইটো এটা ভাল কাম আছিল। তাৰপিছত তেনেকুৱাকৈ চকুত লগা ধৰণৰ কাম এই বিভাগত হোৱা নাই। মহোদয়, অতি দুখ আৰু পৰিতাপৰ বিষয় এয়া যে চৰাঞ্চলত আচলতে প্ৰকৃততে কিমান মানুহ বসবাস কৰি আছে, কিমান মাটিকালি আৰু কিমান মানুহ শিক্ষা দীক্ষাৰ পোহৰ পাইছে, কিমান শিক্ষানুষ্ঠান আছে, কিমান স্বাস্থ্য অনুষ্ঠান আছে, কিমান কৃষি উপযোগী মাটি আছে ইত্যাদিবিলাকত জৰীপ মহোদয় শেহতীয়াকৈ হোৱা নাই। যদিও বা 1993 চনত এই সঞ্চালকালয়ৰ অধীনত এটি জৰীপ হৈছিল, তাৰ পৰৱৰ্তী সময়ত আৰু 10 বছৰ পিছত 2003 চনত ছ'চিঅ' ইকনমি ছাৰ্ভে ৰিপৰ্ট বুলি এই সঞ্চালকালয়ে প্ৰকাশ কৰিছিল। তাৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি 2013 চনতো এখন জৰীপ কিন্তু হ'ব লাগিছিল, কিন্তু সেই জৰীপ আজিকো গতি হোৱা নাই। গতিকে মহোদয়, আজি এই প্ৰস্তাৱৰ সৈতে আমি আশা কৰিম যে চৰাঞ্চলৰ প্ৰকৃত এটি জৰীপ হোৱাটো প্ৰয়োজন। যি জৰীপৰ জৰিয়তে পৰিস্ফুট হ'ব যে চৰাঞ্চলৰ মানুহ শিক্ষা দীক্ষা বা অন্যান্য সা সুবিধাখিনি কেনেকুৱাকৈ পাইছে। যদি আমি 2003 চনৰ ৰিপৰ্টক লক্ষ্য কৰোঁ, মাজুলীক বাদ দি বাকী যিসমূহ চৰাঞ্চল আছে, এই চৰাঞ্চলসমূহত শিক্ষাৰ হাৰ মাত্ৰ 17% আছিল। মহোদয়, অতি দুখ আৰু পৰিতাপৰ বিষয়, মোৰ সমষ্টিৰ এখন চৰগাঁও যাৰ নাম উত্তৰ গুধনি, সেই উত্তৰ গুধনি 2011 চনৰ যদি আমি চেঞ্চাছৰ ৰিপৰ্ট চাওঁ, দেখিবলৈ পাম যে মহিলাৰ সাক্ষৰতাৰ হাৰ ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ কম, মাত্ৰ 6%। গতিকে চৰৰ বাস্তৱ চিত্ৰ এয়া। চৰাঞ্চলত আজি মোৰ সমষ্টিত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰ বা উত্তৰ পাৰ মিলি প্ৰায় 40খনতকৈ ওপৰ গাঁও আছে আৰু এই 40খনতকৈ ওপৰৰ গাঁও মিলি এখনো হায়াৰ ছেকেণ্ডাৰী স্কুল আদিকল কি এই অঞ্চলসমূহত নাই। মহোদয়, প্ৰায় 35,000ৰ পৰা 40,000 ভোটাৰ আমাৰ এই অঞ্চলটোত, আৰু তেওঁলোকৰ ল'ৰা ছোৱালীৰ সংখ্যাটো হিচাপ কৰক। তেওঁলোকে যি দুটা হাইস্কুল আছে, তিনিখন হাইস্কুল আছে, গোটেই বৃহত্তৰ অঞ্চল মিলি, কিন্তু আজিলৈকে হায়াৰ ছেকেণ্ডেৰী অনুষ্ঠান কৰা নাই, যাৰ কাৰণে ড্ৰ আউটৰ ৰেট তাতে বেছি। বহু ঠাই এনেকুৱা আছে যে তাতে নেচাৰেল বেৰিয়াৰ আছে, যাৰ কাৰণে সেই বাচ্চাবিলাকে LP স্কুল শেষ কৰি এই কথা বতৰাবিলাক লৈ অসমত সুদীৰ্ঘ ৰাজনীতি চলিছে। বিভিন্ন বাদানুবাদ বা বিভিন্ন সংঘাত আৰু সমন্বয়ৰ মাজেৰে আজি অসমখন যি ঠাইত আহি উপনীত হৈছে, আজি অসমৰ শ্লোগান হৈছে, দেশৰ শ্লোগান হৈছে সবকা সাথ সবকা বিকাশ। আমিও বিশ্বাস কৰোঁ যে সকলোৰে লগত সকলোৱে আগুৱাই লৈ যাব লাগিব। আমিও ভাবোঁ যে অসমক শ্ৰেষ্ঠ 5খন ৰাজ্যৰ তালিকাত নিব লাগিব। আজি যদি ভাবে যে এই অসমত থকা 2251খন চৰ, যি চৰাঞ্চল উন্নয়ন সঞ্চালকালয়ে প্ৰকাশ কৰিছিল, 2251খন চৰক বাদ দি যদি অসমক আগুৱাই লৈ যাব বিচাৰে, 26,000 গাঁৱৰ দি 2,000-2,500কে বাদ দি যদি আগুৱাই লৈ যাব বিচাৰে, তেনেহ'লে যদি সম্ভৱ, তেনেহ'লে অসমখন আগুৱাই যাওক, আমাৰ ক'বলগীয়া নাই। চৰাঞ্চলত কোনো উন্নয়নো নালাগে, চৰত কোনো স্কিমো যাব নালাগে। আৰু যদি ভাবে যে এই মানুহখিনিক আগুৱাই লৈ যাব লাগিব, তেনেহ'লে অকণমান স্পেচিয়েল কেয়াৰ সঁচা অৰ্থতে প্ৰয়োজনীয়তা আছে। আজি ক'ব যে সমগ্ৰ অসমত যিসমূহ আঁচনি গৈছে, চৰাঞ্চলতো গৈছে। কওকচোন চৰাঞ্চলত কোন ৰাস্তা বনাই আছে, কওকচোন চৰাঞ্চলত কোনটো ইউনিভাৰ্চিটি বনালে, চৰাঞ্চলত কোনটো মেডিকেল কলেজ গৈ আছে, এইবিলাক গৈ থকা নাই। তাৰমানে আমি বহুত কিবা কিবিৰ পৰাই বঞ্চিত হৈছোঁ। চৰাঞ্চলত বিশুদ্ধ খোৱা পানী সম্ভৱ নহয়, যিবিলাক আমি বুজি পাওঁ, তাৰ পিছতো তাতে অন্তত আমি বিচাৰিছোঁ যে ন্যূনতমতকৈ ন্যূনতমখিনি বিচাৰিছোঁ, যিখিনি আজিলৈকে সম্ভৱ হৈ উঠা নাই। আমি আশা কৰিম যদি সদয় দৃষ্টি হ'লে আৰু যদি তেওঁলোকৰ ওপৰত স্পেচিয়েলি কেয়াৰ লোৱা হয়, এটা যদি ছেপাৰেট ডিপাৰ্টমেণ্ট আৰু তেওঁলোকৰ নামত যদি ফাণ্ড এলিকেশ্যন থাকে, তেওঁলোকক যদি বিভিন্ন ধৰণৰ অনুদান যদি কিছু ভাল কাম কাজ কৰাৰ কাৰণে যদি আগুৱাই দিয়া যায়, তেনেহ'লে মই ভাবিম যে চৰাঞ্চলৰ মানুহ সঁচা অৰ্থত উন্নতৰ দিশত লৈ যাব পাৰিম। আজি চাওক, শেহতীয়াকৈ যি জৰীপ হৈছিল, সেই জৰীপত দেখা গৈছিল যে চৰাঞ্চলত 3.60 লাখ হেক্টৰ ভূমি আছে, আৰু তেতিয়াই প্ৰায় 25 লাখ জনসংখ্যাৰ কথা কোৱা হৈছিল। আজি প্ৰায় 30.32 লাখ জনসংখ্যা তাতে হ'ব। আৰু এই বৃহৎ ভূমিত খেতি তেওঁলোকে কৰে।
আজি অসমক কোনোবাই তেওঁলোকক ভাল পাওক আৰু বেয়া পাওক, অসমৰ কৃষি অৰ্থনীতিত চৰাঞ্চলৰ মানুহে যি ভূমিকা আগবঢ়াইছে সেই কথা কোনো অস্বীকাৰ কৰিব নোৱাৰে। অসম এখন কৃষি প্ৰধান ৰাজ্য হিচাপে ইয়াতে যিখিনি কেঁচা মাল উৎপাদন এই চৰাঞ্চলৰ পৰা মানুহে কৰিছে আৰু তাৰ কাৰণে তেওঁলোকে যিখিনি সা সুবিধা পাব লাগিছিল সেইখিনি আমি দিছোঁ বুলি বুকুত হাত থৈ কোনেও ক'ব নোৱাৰিম। কোনো চৰকাৰে ক'ব নোৱাৰে আমি স্বাধীনতাৰ ৭৫ বছৰৰ কোনো চৰকাৰে ক'ব নোৱাৰিব আমি এইখিনি কৰি বুলি। আপুনি অলপ সময় দিলে ৩গৰাকীমান আছে, ঠিক আছে, আৰু ২-৪ মিনিট তো গতিকে মই আশা কৰিম যে যি চৰাঞ্চলৰ কৃষকসকলে আমাক প্ৰতিদিনে খোৱা ৰাতিপুৱাৰ চাহ কাপৰ চিনি তেওঁলোকে যোগান ধৰিছে, তৰকাৰী চব্জি তেওঁলোকে দিছে, চাউল আদি তেওঁলোকে উৎপাদন কৰিছে, তেওঁলোকৰ কৃষিৰ কাৰণে যিখিনি সা সুবিধা লাগিছিল সেইখিনি দিব পৰা নাই। কিহৰ কাৰণে? তেওঁলোকৰ জমিৰ তেওঁলোকৰ মাটিৰ বন্দোবস্তিখিনি আজিলৈকে সঠিক হোৱা নাই। চৰাঞ্চলৰ আজিও অনেক গ্ৰাম আছে, মোৰ সমষ্টিত প্ৰায় ২০খন গাঁও হ'ব যিসমূহ নন কেডাষ্ট্ৰিয়েল ভিলেজ হৈ আছে। নন কেডাষ্ট্ৰিয়েল ভিলেজত যদি ছাৰ্ভে কৰা হয়, যদি সেই কৃষকসকলক যিখিনি নিয়ম মাফিক যিখিনি আইন মাফিক তেওঁলোকে মাটি পাব সেইখিনি মাটি যদি তেওঁলোকক বন্দোবস্তি দিয়া হয় তেনেহ'লে দেৱানীগিৰি মাতাব্বৰগিৰি ইত্যাদি ইত্যাদি যি অভিযোগ শুনা যায় সেইসমূহ কিন্তু সমাধান হৈ যাব আৰু তেওঁলোকে সেই মাটিৰ খাজানাও আদায় দি থাকিব। যেতিয়া তেওঁলোকক দখলকাৰীৰ পৰা যেতিয়া আমি চেটলাৰ বনাই দিম তেতিয়া তেওঁলোকে খাজানাও আদায় দিব আৰু আমাৰ ৰাজহও আহিব। একটা সময়তে ভূমিকেন্দ্ৰিক যিসমূহ বিবাদ বাদানুবাদ বিভিন্ন সময়ত হৈ থাকে সেইবিলাকৰ অন্ত পৰিব, যাৰ কাৰণে আমি আশা ৰাখিছোঁ এইবাৰ চৰকাৰে ভাল পদক্ষেপ লৈছে। মই ২ মিনিটত শেষ কৰিছোঁ যে মাটিৰ ক্ষেত্ৰত মিছন বসুন্ধৰাৰ জৰিয়তে আজি মাটিৰ বিভিন্ন ঠাইত বণ্টন পট্টা আদি বিতৰণ কৰা হৈছে। মই আশা কৰিম যে অসমৰ যিসমূহ পাৰ্মানেণ্ট চৰ আছে, যিসমূহ ঠাইত ৫০-১০০ বছৰ ধৰি মানুহ বসবাস কৰি আছে, সেইসমূহ ঠাইৰ জনগণক, সেইসমূহ ঠাইৰ কৃষকক, সেইসমূহ ঠাইৰ লোকক মাটিৰ পট্টাৰো ব্যৱস্থা কৰিব লাগে। ইয়াৰ জৰিয়তে এটি দীৰ্ঘদিনীয়া সমস্যা, যি সমস্যা আজি ৭৫ বছৰে শেষ হ'ব লাগিছিল, সেই সমস্যা যদি আজিৰ সময়ত যদি সমাধান হয় তেনেহ'লে অন্ততঃ চৰবাসী জনগণে এই চৰকাৰখনক আশীৰ্বাদ দিব, এই চৰকাৰখনক ভাল পাব। গতিকে আমি আশা কৰিম যে মাটিৰ ক্ষেত্ৰত আপোনালোকে চাব, আমাক যাতে বঞ্চিত কৰা নহয়, চৰবাসী জনগণক যাতে ভূমি পট্টাৰ পৰা বঞ্চিত কৰা নহয় আৰু তেওঁলোকৰ এই সমস্যাটো সমাধান কৰিলে বেংকৰ বিভিন্ন সা সুবিধা, অন্যান্য চৰকাৰী বিভিন্ন সা সুবিধা ইত্যাদি পাব। আজি চৰকাৰে ধান ক্ৰয় দিছে ৩ মিনিটত নাই ৩ মিনিট নহয়, আপুনি আৰু 11:30 শেষ কৰিব লাগিব। 3গৰাকী 4গৰাকী আৰু আছে। ঠিক আছে, চৰকাৰে শেহতীয়াকৈ ধান ক্ৰয় কেন্দ্ৰ স্থাপন কৰিছে। আজি মোৰ সমষ্টিত এখন ধান ক্ৰয় কেন্দ্ৰ স্থাপন হৈছে। ৰকিবুল ইছলাম ডাঙৰীয়াও ক'বলৈ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছে, যদি আপুনি কৈ থাকে তেওঁ ক'ব নাপাব। আপোনাৰ ধান ক্ৰয় কেন্দ্ৰ যিসমূহ স্থাপন কৰিছে, সেই ধান ক্ৰয় কেন্দ্ৰটো দেখা গৈছে যে ধান বিক্ৰী কৰিবলৈ হ'লে কৃষকে মাটি কাগজ আদি লৈ যাব লাগে। আজি যিসকল চৰকাৰী খাজ ভূমিত খেতি বাতি কৰিছে, যিসমূহ নন কেডাষ্ট্ৰিয়েল ভিলেজত খেতি বাতি কৰিছে, তেওঁলোকৰ কাৰণে কিন্তু অসুবিধা হৈছে। তেওঁলোক কিন্তু দীঘলীয়া সময়ৰ প্ৰতি কৰি আছে, তাতে সেই মাটিখিনিৰ ভোগ দখল তেওঁলোকৰ উদ্যত আছিল। গতিকে ভূমিৰ ক্ষেত্ৰৰ এই বন্দোবস্তিৰ সমস্যাটো সমাধান হ'লে আমি ভাবোঁ জলঞ্চল অন্যতম এটি ডাঙৰ সমস্যাৰ সমাধান হ'ব। বাকী শিক্ষা স্বাস্থ্যৰ ক্ষেত্ৰত অন্ততঃ এটি দিয়াৰ কাৰণে এটি বিভাগ অৰ্থাৎ এটি মন্ত্রকের এটি বিভাগৰ প্ৰয়োজনীয়তা আছে আৰু আমি আশা কৰিম চৰকাৰে এই বিষয়টো গুৰুত্ব সহকাৰে লৈ অনাগত সময়ত ব্যৱস্থা গ্ৰহণ কৰিব। থেংক ইউ। অনাৰেবল মেম্বাৰ মনোৰঞ্জন দাস 5 মিনিটমান ক'ব, তেতিয়া আমি আৰু 2গৰাকীমান দিব পাৰিম। মাননীয় উপাধ্যক্ষ মহোদয়, চৰৰ সম্পৰ্কত যিটো প্ৰস্তাৱ আহে, প্ৰস্তাৱটো মই সমৰ্থন কৰিছোঁ। দুটামান কথা মই ক'বও বিচাৰিছোঁ। মোৰ জিলা বৰপেটা জিলাৰ 2টা সমষ্টিত বিশাল চৰ অঞ্চল আছে। ইতিমধ্যে আশ্ৰাফুলে কৈছে, আশ্ৰাফুলৰ সমষ্টি চেঙা সমষ্টিত প্ৰায় 35,000 ভোটাৰ এই সমষ্টিত চৰ অঞ্চলত বসবাস কৰে আৰু বাগবৰ সমষ্টিত চেয়াৰমেনৰ সমষ্টি বাগবৰ সমষ্টিত প্ৰায় 65,000 ভোটাৰ বসবাস কৰে। আজি চৰ সম্পৰ্কত, চৰত বসবাস কৰা মানুহ সম্পৰ্কত এটা নতুন বাগধাৰা একেবাৰে সাংঘাতিকভাৱে প্ৰচাৰ হৈ আছে যে চৰ অঞ্চল চুৰ ডাকাত এইবিলাকে ভৰ্তি হৈ আছে আৰু অসমত যিবিলাক অপৰাধমূলক কাম কাজ হয় যেন চৰৰ মানুহে কৰে, কিন্তু বাস্তৱ চিত্ৰ সেইটো নহয়। চৰত বসবাস কৰি থকা কৃষকসকল কি অৱস্থাত আছে সেই কথাটো আমি স্বাধীনতাৰ ৭৫ বছৰতো অনুধাৱন কৰিব নোৱাৰিম। মই উদাহৰণ হিচাপে কৈছোঁ, 65,000 ভোটাৰ থকা বাগবৰ সমষ্টিৰ চৰ অঞ্চল আৰু 35,000 ভোটাৰ থকা এই ঠেঙা সমষ্টিৰ চৰ অঞ্চলত একদম আলুপতিৰ পৰা যদি একেবাৰে কাছুমৰাৰ চৰলৈকে যদি আমি লক্ষ্য কৰোঁ, প্ৰায় 4-5 লক্ষ মানুহ বসবাস কৰে। তাত মাত্ৰ এখন কলেজ আছে আলুপতি চৰত, মাত্ৰ এখন কলেজ, হায়াৰ ছেকেণ্ডাৰী এই গোটেই বিশাল অঞ্চলটোত নাই।
যদি শিক্ষাৰ ক্ষেত্ৰত যিটো চিত্ৰ আশ্ৰাফুলে ইতিমধ্যে তুলি ধৰিছে এইটো চিত্ৰই বাহা থাকিব য'ত কলেজ নিৰ্মাণ নহ'ল স্বাধীনতাৰ ৭৫ বছৰত তাত শিক্ষাৰ বিস্তাৰ কেনেকৈ সময়টো বুজি পোৱা নাই হাই ছেকেণ্ডেৰী নাই দুই চাৰিখন এম ই স্কুল আছে এতিয়া আমাৰ ৰেচনেলাইজেশ্যনৰ কথা কৈছে শিক্ষক আমাৰ থাকে ছাত্ৰ নাথাকে এই কথা কৈছে চহৰ অঞ্চলত যাব যিসকলে চহৰৰ সম্পৰ্কত এই ধৰণৰ বক্তব্য এটা বাগধাৰা হিচাপে চলাই আছে চহৰত চোৰ ডাকাইত থাকে চহৰ অঞ্চল ভিজিট কৰিব মই নিজে পাৰ্চনেলি গৈছোঁ একোখন এম ই স্কুলত ৩০০-৪০০ ছাত্ৰ পঢ়ে শিক্ষক মাত্ৰ ২জন কেনেকৈ তাত শিক্ষাৰ বিস্তাৰ হ'ব আজি নতুন কলেজ পাতা নতুনকৈ স্কুল পাতা শিক্ষকটো যাব নোখোজে চহৰলৈকে চহৰবিলাকত আহি শিক্ষক ভিৰ হৈছে আমি সেইটোকে দেখুৱাই থাকোঁ যে শিক্ষক আছে ছাত্ৰ নাই শিক্ষক আছে চব প্ৰাইভেট স্কুলত গৈছে এই ধৰণৰ এটা বিৰাট প্ৰচাৰ সংগঠিত হয় কিন্তু চহৰ অঞ্চলত গ'লে তাৰ ওলটা চিত্ৰ দেখা পাব কমিউনিকেশ্যনৰ ক্ষেত্ৰত ৰাস্তা ঘাট কি ভয়ংকৰভাৱে মানে ব্যাহত হৈ আছে আমি বাৰ অনুভৱ কৰিছোঁ আজি বাগমাৰা চহৰত আজি যিসকল চহৰত বসবাস কৰে সেই চহৰত বসবাস কৰা মানুহে এখন চেক ভঙাবৰ কাৰণে ৩টা দিন খৰচ কৰি পেলাই বৰপেটালৈকে আহিব লাগিব নহ'লে মন্দিয়ালৈকে আহিব কাৰণ তাতে কোনো বেংকৰ আজিলৈকে ৰাষ্ট্ৰীয় বেংকৰ এটা শাখা ইয়াত য'ত প্ৰায় ৪ লক্ষ মানুহ বসবাস কৰে তাত বেংকৰ শাখা নাই নেশ্যনেলাইজ বেংকৰ কোনো ব্ৰাঞ্চ নাই এই ভাবিব পৰা কথা নেকি স্বাধীনতাৰ ৭৫ বছৰ পিছত য'ত ৪-৫ লাখ মানুহ বসবাস কৰে আজিকালি সকলো ট্ৰেঞ্জেকশ্যন চেক দিয়ে বিভিন্ন আঁচনিৰ ধন চেকত দিয়ে সেই চেক ভঙাবৰ কাৰণে তেওঁলোকে বৰপেটালৈকে আহিব লাগিব আগদিনাখন ৰাতি থাকিব লাগিব পিছদিনাখন চেক ভঙাব ৰাতি থাকিব লাগিব তাৰ পিছদিনাখন যাব ব্ৰহ্মপুত্ৰ আৰু তাৰ উপনদী পাৰ হৈ পেলাই এনে এক ভয়ংকৰ অৱস্থাত মানুহ তাতে বসবাস কৰে সেই মানুহৰ উন্নতিৰ কাৰণে আমি একো নকৰিলে নেশ্যনেলাইজ বেংকৰ ব্ৰাঞ্চ আমি বহাব নোৱাৰিম কেইবাটাও নেশ্যনেলাইজ বেংকৰ আছে আমাৰ সেই নেশ্যনেলাইজ বেংকৰ ব্ৰাঞ্চবিলাক হ'ব লাগিছিল তাতে আজিলৈকে নহ'ল সেই বিষয়ত কোনো দৃষ্টিগোচৰ কৰা নহয় খালি চহৰত বসবাস কৰা মানুহৰ বিৰুদ্ধে এটা প্ৰচাৰ সংগঠিত কৰা হয় সেইকাৰণে মই ক'ব বিচাৰিছোঁ কিয় আজি নেশ্যনেলাইজ বেংকৰ ব্ৰাঞ্চ তাতে নহয় কিয় আজি বাগবৰৰ পৰা এটা চহৰলৈকে বা বাগমাৰা চহৰলৈকে এখন ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নহয় আমি বিভিন্ন ব্ৰহ্মপুত্ৰৰ ওপৰত দলঙৰ কথা কৈছোঁ গৰ্ব কৰিছোঁ নিশ্চিতভাৱে আদৰণীয় আমি ব্ৰহ্মপুত্ৰৰ ওপৰত দলং লাগে কিন্তু বাগবৰ সমষ্টি বা চেগা সমষ্টিক চহৰৰ লগত সংযুক্ত কৰা য'ত ৬৫,০০০ ভোটাৰ থাকে ইপিনে ৩৫,০০০ ভোটাৰ থাকে প্ৰায় ১ লাখৰ ওচৰত ভোটাৰ য'ত আছে পপুলেশ্যন য'ত আছে ৪-৫ লাখ এই মানুহ কমিউনিকেশ্যন দিয়াৰ কাৰণে ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলং আমি আজিলৈকে প্ৰস্তাৱিত কথা বতৰা পাতি আছোঁ কিন্তু দলংকৰ কোনো ব্যৱস্থা আমি কৰা তাৰ ভিতৰত যিবিলাক উপনদী আছে যিধৰণে ভয়ংকৰ অৱস্থাত খহাইছে আজি সেই মানুহবিলাক যাবতো ক'লৈ যাব চহৰত মানুহ থাকিব পৰা অৱস্থা এটা নাই বাস্তৱ অৱস্থা হয় কিছু মানুহ চহৰৰ পৰা উঠি গৈ পেলাই বিভিন্ন জেগাত বসবাস কৰিছে তাক আমি অনুপ্ৰৱেশকাৰী বুলি কৈছোঁ কেতিয়াবা বেশী বুলি কৈছোঁ কেতিয়াবা দখলদাৰ বুলি কৈছোঁ কৈ পেলাই তেওঁলোকক ব্লেম দি পেলাই আমি উচ্ছেদ কৰিছোঁ চব কৰিছোঁ কিন্তু এই মানুহখিনিক চহৰতে মাটিৰ জৰী বাজিলৈকে কিয় নহ'ল এই চহৰৰ মাটিৰ জৰীপ হোৱাই চহৰৰ মাটি জৰীপ কৰি পেলাই তেওঁলোকক পাত্তা দিয়াৰ ব্যৱস্থা যদি কৰা হ'লহেঁতেন মানুহ কেলেই যাব য'ত খেতি বাতি কৰে সমস্ত শস্য তেওঁলোকে উৎপাদন কৰে শাক পাচলি এতিয়া ঈদ উপাধ্যক্ষ মহোদয় ঈদ আহিলে যেতিয়া ঈদৰ বন্ধ হৈ যায় বৰপেটা বজাৰ বন্ধ হৈ যায় মন্দিয়াৰ বজাৰ বন্ধ হৈ যায় বজাৰলৈকে কোনো মানুহ নাহে শাক চব্জি নাহে গাখীৰ নাহে গাখীৰ তেওঁলোকে দিয়ে শাক চব্জি তেওঁলোকে দিয়ে উৎপাদন তেওঁলোকে কৰে কিন্তু সেই উৎপাদিত ফচল চহৰলৈকে অনাৰ কাৰণে কোনো কমিউনিকেশ্যন নাই ৰাস্তা নাই ঘাট নাই অজস্ৰ কষ্ট কৰি নাও তেওঁলোকে আনে আৰু তেওঁলোকে ভুটভুটি চলাই বুলি যদি তেওঁলোকক তাচ্ছিল্য কৰা যায় তেতিয়াহ'লে স্বাভাৱিকতে এই মানুহখিনিৰ প্ৰতি আমি এটা অন্যায় কৰি আছোঁ আৰু সেইকাৰণে মই বেছি কথা ক'ব নোখোজোঁ চহৰ অঞ্চলৰ এই সমস্যাটোৰ প্ৰতি দৃষ্টিগোচৰ কৰি চহৰৰ যাতায়াতী ব্যৱস্থা উন্নত কৰা চহৰ অঞ্চলত বিশেষত শিক্ষাৰ ব্যৱস্থা কৰা ৰাষ্ট্ৰীয় বেংকৰ শাখা তাতে পাতিবলৈ চৰকাৰে বাধ্য কৰোৱা কিয় নাযায় ৰাষ্ট্ৰীয় বেংক চহৰলৈকে গৈ ৰাষ্ট্ৰীয় বেংকে শাখা খুলিব নোৱাৰে পাৰে কিন্তু নকৰে তেওঁলোকে এটা দৃষ্টিভংগী চলি আছে যিটো দৃষ্টিভংগীত চহৰ অঞ্চলক উপেক্ষা কৰা বসবাস কৰা মানুহক উপেক্ষা কৰা হৈছে এই উপেক্ষা যদি অন্ত নপৰে আমাৰ ৰাজ্য অসমখন য'ত ৩০-৩১ লক্ষ মানুহ চহৰত বসবাস কৰে এই মানুহখিনিৰ উন্নতি নহ'লে অসমখনৰো উন্নতি নিশ্চিতভাৱে নহ'ব এই কথাৰ মই দৃঢ়তাৰে বিশ্বাস কৰোঁ আৰু চহৰৰ প্ৰতি দৃষ্টিগোচৰ কৰিবলৈ চৰকাৰক আবেদন জনাইছোঁ থেংক ইউ এতিয়া মাননীয় সদস্য ৰফিকুল ইছলাম আপুনি 5 মিনিটমান ক'লে কমলাক্ষৰ পুৰস্কাৰ নুল হুদাও আছে আপোনাৰ পিছত মাননীয় উপাধ্যক্ষ মহোদয় চৰ চাপৰিত বসবাস কৰা জনগণৰ সুবিধাৰ্থে শিক্ষা স্বাস্থ্য যোগাযোগ যাতায়াত আদি কৰি এইসকলৰ সুবিধাৰ্থে কিছু কথা আমি উত্থাপন কৰিছোঁ আৰু প্ৰস্তাৱ আনিছোঁ ইয়াৰ ওপৰত আলোচনা হৈ আছে পক্ষে বিপক্ষে আলোচনা হৈছে মাননীয় উপাধ্যক্ষ মহোদয় এই চৰ চাপৰি অঞ্চল ইনক্লুডিং মাজুলী
30-32 লাখ জনগণ ইয়াত বসবাস কৰে। আমি অকল সেই বৰচলা এখন গাঁৱৰ কথা আমি কোৱা নাই। 30-32 লাখ জনগণ শদিয়াৰ পৰা ধুবুৰীলৈকে বসবাস কৰা চৰ-চাপৰিত যি জনগোষ্ঠী যি জাতিৰে নহওক কিয় সেইসকলৰ কথা সেইসকলৰ উন্নতিৰ কাৰণে আমি প্ৰস্তাৱ আনিছিলোঁ। গতিকে চৰবিলাক যদি আমি কেটেগৰাইজ কৰোঁ, কিছুমান পাৰ্মানেণ্ট চৰ আছে, যেনেকুৱা মাজুলী এইটো আমাৰ গৌৰৱ ঐতিহ্য পাৰ্মানেণ্ট। ঠিক মাজুলীৰ দৰে নহ'লেও আৰু কিছু চৰ আছে। আপুনি বাগবৰৰ ৰামাপাৰা চৰ 100 বছৰ পুৰণি প্ৰাইমাৰী বিদ্যালয় আছে আৰু গভৰ্ণমেণ্ট স্বীকৃতিপ্ৰাপ্ত 100 বছৰ পুৰণি প্ৰাইমাৰী বিদ্যালয়। আলপতিত 75 ইয়াৰ্ছ হোৱা বিদ্যালয় আছে। তো এই অঞ্চলবিলাক এতিয়াও আছে। আমাৰ কাছুমাৰা আছে, জনিয়াৰ কিছু চৰ, জয়শ্বৰ, ধুবুৰী আদি কৰি অসমত বিভিন্ন চৰ আছে যিবিলাক 30-40-50 বছৰে এই চৰবিলাক জেগাতে আছে। গতিকে এইখিনি এটলিষ্ট আমি সাৰ্ভে কৰি জৰীপ কৰি তাৰ মাটি কিন্তু আমি এলট কৰিব পাৰোঁ। আৰু এইখিনি মাটি যদি আমি এই চৰবাসীৰ হাতত তুলি দিওঁ, আজি যি মাটি হাজাৰৰ মূল্য তেখেতসকলে এজনৰ ওচৰত বিক্ৰী কৰিছে, যিহেতু তেখেতৰ মাটিৰ মালিক নহয়, এইসকলক আমি যেতিয়া মাটিৰ মালিক বনাই দিম, এইসকলে সেই মাটিৰ গৰাকী হ'ব। মাটিৰ তেখেতসকলক প্ৰয়োজনত বিক্ৰী কৰিব খুজিলেও লাখৰ দৰত তেখেতসকলে দাম পাব। আজি সেইসকল মানুহ কিন্তু ইয়াৰ পৰা বঞ্চিত হৈ আছে। আৰু যিখিনি মষ্ট টেম্পৰাৰী চৰ আপোনাৰ প্ৰত্যেক বছৰ ভাঙে, সেইখিনি হয়তো জৰীপ কৰা প্ৰব্লেম আছে, ছাৰ্ভেৰ প্ৰব্লেম আছে, সেইখিনি ক'ব যায়। কিন্তু যিখিনি পাৰ্মানেণ্ট ছেমি পাৰ্মানেণ্ট মাজুলীৰ লগত অসমৰ সেই গোটেইখিনি চৰ জৰীপ কৰি ছাৰ্ভে কৰি মাটিখিনি এলট কৰিব লাগে। প্ৰথম দাবী হ'ল আমাৰ এইটো। দ্বিতীয়তে আমি লক্ষ্য কৰিছোঁ কিছুমান চৰত PRF বুলি প্ৰস্তাৱ দিয়া হৈছে। চৰত মেকুৰী এটা পাবলৈ নাই, শিয়াল এটা হুৱা দিবলৈ নাই, এনেকুৱা এটা অৱস্থা। বানপানী হ'লে একো থাকিব নোৱাৰে। তাতে ৰিজাৰ্ভ ফৰেষ্টৰ কাৰণে প্ৰস্তাৱৰ মই ভাবোঁ বিশেষ কথা নাথাকে। গতিকে যদি চৰৰ মাটিক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে প্ৰস্তাৱ দিয়া হৈছে, এই প্ৰস্তাৱখিনি বাতিল কৰি এই খেতিয়ক এই কৃষকসকল তেখেতসকলৰ হাতত এই মাটিখিনি থাকিব দিব লাগে। মাননীয় অধ্যক্ষ মহোদয়, স্কুল শিক্ষাৰ কথা আমি কৈছোঁ। চৰত যদি আপুনি লিটাৰেচি ৰেট চায়, এইবিলাকতো ছাৰ্ভে নহয়। চৰ এৰিয়া ডেভেলপমেণ্ট বৰ্ডৰ পৰা 2002-03 চনত যিটো ছাৰ্ভে হৈছিল, সেই হিচাপে মাত্ৰ 15.16% হ'ল শিক্ষাৰ হাৰ অসমৰ এই চৰ অঞ্চলবিলাকত 2002-03। 2022-23 যদি আপুনি যায় 15 পৰা 30% হ'ব, নহ'বই কিজানি, মানি ল'লো 30% হ'ল। অসমৰ শিক্ষাৰ হাৰ 80-82%। তাতে যদি এই 32 লাখ জনগণ বসবাস কৰা অঞ্চলত 25-30% যদি শিক্ষাৰ হাৰ হয়, সেইসকলৰ কাৰণে আমি অসমখন পিছুৱাই থাকিম। য'ত আমাৰ শ্লোগান, আমাৰ ৰাজ্যখনক আমি 5খন ডেভেলপ ষ্টেটৰ ভিতৰত আমি লৈ যাম। তো 1/3 পপুলেশ্যনৰ এটা গ্ৰুপ 32 লাখ জনসংখ্যা বসবাস কৰা এটা অঞ্চল, সেই অঞ্চলত শিক্ষাৰৰ এই অৱস্থা থাকে, ৰাজ্যখন আমি কেতিয়াও টপ 5ৰ ভিতৰত আমি লৈ যাব নোৱাৰিম। গতিকে এই অঞ্চলবিলাকত বহুত ভেঞ্চাৰ স্কুল আছে। শিক্ষক বন্ধুসকলে 20-25 বছৰ কাম কৰিছে গোটেই অসমৰ লগত। গতিকে আমাৰ চৰকাৰে কৰিব আইনখন এমেণ্ড কৰি ভেঞ্চাৰ স্কুলৰ 20-25 বছৰ কাম কৰা এই শিক্ষকসকল তেখেতসকলৰ স্কুলখিনি যদি লৈ লোৱা হয়, চাহ বাগান অঞ্চল এই চৰ-চাপৰি অঞ্চলৰ বিদ্যালয়খিনিক প্ৰায়ৰিটি দি, মই গোটেই অসমৰ কথা কৈছোঁ, ভেঞ্চাৰ স্কুল আছে। তাৰ লগত যিহেতু চৰৰ ওপৰত আজি আলোচনা, বাগান আৰু চৰ বা পাহাৰ আৰু ডিপ্ৰাইভ যি এৰিয়া আছে, এই অঞ্চলৰ স্কুলবিলাকত আইনটো এমেণ্ড কৰি এই স্কুলবিলাক বিদ্যালয়খিনি যদি আমি ফেজ ৱাইজ লৈ লওঁ, তেতিয়াহ'লে শিক্ষাৰ হাৰ বাঢ়িব। আৰু যদি আমি সন্তুষ্ট থাকোঁ চৰকাৰে নহয়, এই অঞ্চলবিলাকত 20-22-25% শিক্ষাৰ হাৰ থাকক, তেতিয়াহ'লে আমাৰ টপ 10ৰ ভিতৰত লৈ যোৱা এইটো জুমলাই হৈ থাকিব। বাস্তৱত কিন্তু নহয়। এটা কথা, চহৰ অঞ্চলততো পানীয়ে যেতিয়া হেৰি কৰিছে বাৰিষা গুচি যায়, স্কুলটো নাথাকে, তাত এডুকেশ্যনৰ কিবা আইডিয়া আছে নেকি? মই কৈছোঁ কেনেকে ইলিটাৰেচিটো সাংঘাতিক ধৰণেৰে আমাৰ চহৰ অঞ্চলত কম লিটাৰেচি ৰেটটো, গতিকে বঢ়াবলৈ কাৰণে কিবা আইডিয়া আছে নেকি? চেঙাৰ 3খন জিপি গাঁও পঞ্চায়ত, কাছুমাৰা, মহাচৰা আৰু এটা আছে খোলাবান্ধা, বাগবৰৰ আলপতি, বাগমাৰা চৰ, আপোনাৰ এনেকৈ গৈ কদমতল চৰ, ৰামাপাৰা চৰ, মোৰ জনিয়াৰ গোবিন্দপুৰ, চিতুলি, এই কাদং, এইবিলাক চৰ এলেকা আছে। আৰু এইবিলাক ইমান টেম্পৰাৰী নহয়। তাতে স্কুল আছে, মানুহে প্ৰাইভেট কৰিছে। মাননীয় উপাধ্যক্ষ মহোদয়, কিছুমানে মজাক কৰিছে, কৰি থাকক। চৰৰ পৰা ডক্টৰ ওলাই আছে, চৰৰ পৰাও এছিষ্টেণ্ট প্ৰফেচাৰ হৈ আছে। চৰৰো বহুত এনেকুৱা আছে, এটা ঘৰত 2-3জন ডক্টৰ হৈছে, হয় কষ্ট হৈছে তেখেতসকলৰ। আমি এইকাৰণে কথা কৈছোঁ, মোৰ কলগাছিয়া গাঁও একেবাৰে চৰৰ লগত, বেকী নদীৰ পাৰত আপুনি ঘৰত এক মিনিট, আপুনি আইডিয়াটোৱে দিয়ক যে তাৰ কেনেকৈ ডক্টৰ ওলাইছে, তেনেকুৱাকে চৰকাৰে চৰৰ ল'ৰা ছোৱালীও হয়, তেখেতসকলক আমি সুবিধা দিব পৰা নাই। আজি চৰৰ ল'ৰা ছোৱালী ট্ৰাই কৰি আছে, তেখেতসকল আইডিয়ান হ'ব।
তেখেতসকলে UPSC কোৱালিফাইড কৰিব এছিয়া বহিব সেই চিন্তা চৰ্চা কৰি তেখেতসকলে আজি শৰাইঘাটৰ পৰা গোৱালপাৰা ব্ৰিজ ইয়াৰ মাজত আমাৰ বহৰীৰ পৰা কাছুমাৰা বা বাগবৰৰ পৰা চপতিৰ পৰা দুই জায়গা যিকোনো এটা জায়গা সিলেক্ট কৰি ব্ৰহ্মপুত্ৰৰ ওপৰত যদি ব্ৰিজ কৰিব পৰা যায় এই বৃহত্তৰ গোৱালপাৰা বৰপাটা আৰু কামৰূপৰ এই অঞ্চলৰ মানুহ উপকৃত হ'ব এই অঞ্চল বহুত আগবাঢ়ি যাব কৈছো পিয়াবৰ কথা মই কৈছো তো মানুহ উপকৃত কম সদায় স্বাস্থ্যৰ কথাও ৰিভাৰেণ্ট হস্পিটেল আছে চহৰ এলেকাবিলাকত ডক্টৰ থাকিব নিবাৰে গভৰ্ণমেণ্টে পাৰে তেখেতসকলক অলপ সুবিধা বেছিকে দি এইটো প্ৰভিজন আছে পাহাৰত হওক চৰত হওক চাহ বাগান অঞ্চলত হওক ডক্টৰসকলক যদি অলপ সুবিধা বেছিকে দি এই চৰ অঞ্চলবিলাকত পঠায় নিশ্চয় স্বাস্থ্যৰ ক্ষেত্ৰত তেখেতসকলে ভাল কাম কৰিব আজি পপুলেশ্যনৰ কথা কৈছো আমিও বিচাৰো কণ্ট্ৰল হ'ব লাগে আমি 8 ভাই ককাই আছিলো আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া 8 ভাই ককাই আছিল কিন্তু আমাৰ 8 জনৰ মাত্ৰ 15 জন কিয় এৱাৰনেছ হৈছে শিক্ষা দীক্ষাৰ কাৰণে আমি 8 জন ভাই ককাৰ আমাৰ মাত্ৰ 15 নহয় কিন্তু আমি 8 জন আছিলো আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াও 8 ভাই ককাই আছিল তেখেতসকলৰ ল'ৰা ছোৱালী কম গতিকে চৰকাৰেও বিচাৰে যে পপুলেশ্যন কণ্ট্ৰল কৰিব কিন্তু তেখেতসকলক শিক্ষা দীক্ষা দিব লাগিব সুবিধা তেখেতসকলক দিব লাগিব চাকৰি বাকৰি সুবিধা দিব লাগিব চাহ বাগান আৰু চহৰ এলেকাত এতিয়া আপোনাৰ সতীৰ্থসকলক সুবিধা দিয়ক আপুনি প্লিজ তেতিয়াহ'লে এই মানুহখিনি উঠি আহিব যেনক উপাধ্যক্ষ মহোদয় মই শেষ কৰিছো গতিকে আমি যিটো প্ৰস্তাৱ আনিছো মই ভাবো চৰকাৰে এইটো গ্ৰহণ কৰি শিক্ষা স্বাস্থ্য কমিউনিকেশ্যন আৰু মাটিৰ এলটমেণ্ট আদি কৰি এইখিনি গ্ৰহণ চৰকাৰে কৰিব বুলি এতিয়া 4 মিনিট আছে কমলাক্ষদেৱ পুৰকাষ্ট আৰু নুৰুল হুদা আপোনালোকৰ ভিতৰত দুইজনে কোনে কোনে ক'ব দুজনৰ ভিতৰত এজন মাননীয় অধ্যক্ষ উপাধ্যক্ষ মহোদয় মাননীয় উপাধ্যক্ষ মহোদয় এই আজি মানুহৰ ওপৰত তিৰস্কাৰ কৰা হৈছে নিন্দা কৰা হৈছে চুৰ ডকাইতৰ লগত তুলনা কৰা হৈছে ধমকি দি বাৰী দখল কৰাৰ কথা কোৱা হৈছে এই মানুহখিনি যে চৰত আছে তেওঁলোক আহিল ক'ৰ পৰা এই কথাটো যদি আমি সুস্থভাৱে সবে পৰ্যালোচনা কৰোঁ যে যোৱা 20টা বছৰত চৰকাৰী তথ্য মতে অসমৰ ব্ৰহ্মপুত্ৰ নদী উপনদী গৰাখহনীয়াত 3,64,328 বিঘা মাটি গৰাখহনীয়া সহায় লৈ গৈছে এই যে 3,64,328 বিঘা মাটি গৰাখহনীয়াগ্ৰস্ত হৈছে তাততো মানুহ আছিলে সেই মানুহখিনি ক'ত গৈছে সেই মানুহখিনিৰ নিশ্চয় চৰ্চাপুৰীতে আছে বা চৰকাৰী ভূমি কৰবাত দখল কৰি লৈছে গতিকে এইসকল ভাৰতীয় নাগৰিক গতিকে চৰকাৰী প্ৰশাসনে প্ৰথমতে এই কথাটো ক'ব লাগে তেওঁলোক ভাৰতীয় নাগৰিক হয় নে নহয় যদি তেওঁলোক ভাৰতীয় নাগৰিক তেতিয়াহ'লে নাগৰিকৰ অধিকাৰ আছে চৰকাৰে তেওঁলোকক ৰক্ষণাবেক্ষণ দিব লাগিব ভূমিৰ অধিকাৰ দিব লাগিব তেওঁলোকৰ জীৱনৰ নিৰাপত্তা দিব লাগিব তেওঁলোকৰ উন্নয়নৰ কথা চিন্তা কৰিব লাগিব তেওঁলোকৰ শিক্ষা দীক্ষাৰ কথা চিন্তা কৰিব লাগিব কিন্তু তাকে নকৰি তেওঁলোকক অৱজ্ঞা হৈছে উপাধ্যক্ষ মহোদয় এই যে অজ্ঞামি তেওঁলোকক কৰিছো তেওঁলোকতো ভাৰতীয় নাগৰিক তেওঁলোকৰ যে অধিকাৰ যে খৰ্ব কৰা হৈছে এইটোতো গণতন্ত্ৰ আমাৰ গণতন্ত্ৰ কৈছে নেকি তেওঁলোকৰ অধিকাৰ খৰ্ব কৰাৰ কাৰণে তেওঁলোকৰ গণতান্ত্ৰিক কিন্তু খৰ্ব কৰা হৈ আছে আজি চৰ চাপৰি চুৰ ডকাৰ কথা কোৱা হৈছে চৰত ডক্টৰ পাব চৰৰ পৰা আজি ইঞ্জিনিয়াৰ হৈ আছে চৰৰ প্ৰফেচাৰ হৈ আছে শিক্ষক হৈ আছে চৰৰ বহুত কষ্ট কৰে আজি আমিতো আমাৰ অঞ্চলৰ মানুহবিলাকে খুব সহজে শিক্ষা গ্ৰহণ কৰে চৰৰ মানুহে বহুত কষ্ট কৰি নদীৰে নাৱেৰে আহি খোজকাঢ়ি বোকা পানী গছকি তেওঁলোকে গৈ কৰবাত গৈ শিক্ষা গ্ৰহণ কৰে গতিকে চৰত শিক্ষানুষ্ঠানৰ প্ৰৱৰ্তন কৰিব লাগে শিক্ষা ব্যৱস্থা চৰত কৰিব লাগে আজি চৰ অঞ্চল আমি অসমীয়া বুলি কওঁ
আমি অসমীয়া, প্ৰকৃত অসমীয়া চৰ অঞ্চলৰ মানুহ। এইকাৰণে প্ৰকৃত অসমীয়া। অসমত যিমান বিদ্যালয় আছে, প্ৰাথমিক বিদ্যালয় কওক, যিমান বিদ্যালয় আছে, অসমীয়া মাধ্যমৰ বিদ্যালয়, চৰত সব অসমীয়া মাধ্যমৰ বিদ্যালয়। চৰত কোনো ধৰণৰ অন্য বিদ্যালয়, অন্য ভাষাৰ বিদ্যালয় নাই, ইংৰাজী মাধ্যমৰ বিদ্যালয় নাই। চৰৰ গোটেই মানুহখিনি অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়ে আৰু অসমীয়া ভাষা কয় আৰু অসমৰ অসমীয়া। আৰু অসমীয়াসকলক তেওঁলোকৰ যিখিনি প্ৰাপ্য, সেই প্ৰাপ্যৰ পৰা বঞ্চিত কৰা হৈ আছে। উপাধ্যক্ষ মহোদয়, এইটো আমি কিন্তু খুব অন্যায় কৰি থকা হৈছে। চৰৰ এটা জৰীপ হ'ব লাগে, জৰীপ কৰি যিসকল চৰত মানুহ আছে, ভাৰতীয় নাগৰিক, তেওঁলোকক স্থায়ীভাৱে সংস্থাপন দিব লাগে, মাটিৰ পট্টা দি তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। তেতিয়াহে আমাৰ গণতন্ত্ৰ ৰক্ষা পৰিব। গতিকে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ থকা, অসমীয়া মাধ্যমত বিদ্যালয় লিখা পঢ়া কৰা চৰবাসীক যাতে অৱজ্ঞা কৰা নহয়, তাৰ কাৰণে মই অনুৰোধ জনাইছো। সময় হৈছে দ্য হাউচ ইজ এডjourned till 2 PM। এইটো কি কথা কয় আৰু दानिया देंखो आरो मोसानाय हाबाफारि। बे हाबाफारियाव दं
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि मिनिहां माहां नायहरसि गाबहां माहां मोदै गसि थाबायहां माहां आंजों फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा ओनसोला दाजांगिला
बादलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सानदो बावदिया नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिल महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो
बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखी गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो
जानो दासी दासी आदा सिंगा दासी हाबा लानायखौ सिंगा दासी जुलिनि उनावबो मोनदा खाफाला गेवनानै फैयो हायाना जुलिनि उनावबो मोनदा खाफाला गेवनानै फैयो हाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दैज्लां थांबाय मेसें थांबाय बोथोरा एरैनो बारग'लांबाय बैसोरा होलां गिहोहोलां जाबायसो नामाहाय जुलि जानायखौ गैया माथो दिनैसिमबो आंखौ नायफैनायनि दिबांथिंथे खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो उन सिगां साननायफोरखौ गालाबोथारसै आयादा बैसो बारबोला रायजो जानाया मिलौहाब जाया हायादा बैसो बारबोला रायजो जानाया मिलौहाब जाया हाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा गाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ हारानि रायजो राजाफोरखौ साखि दोननानै बा बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेबफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा बोरैबा मोनो
आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया
अनजालि नों मानोबा आंनि सेर सेर गावहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि मिनिहां माहां नायहरसि गाबहां माहां मोदै गसि थाबायहां माहां आंजों फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे खानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायदाव
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलां गलाप बिबार नोंनि महरा ओनसोला दाजांगिला आजोलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजा
जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो आं नोंनि सोर सान अखाफोर हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो हो हो
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अनलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव सुखुआ मोनो नोंखौ नुवाबोला एक घन्टा
एसेबां आं गोसोखाङो अनजालि नों मानोबा आंनि सेर सेर गावहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अनलांबाय आदा नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साखि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो